অধ্যক্ষ মহোদয় সাধারণতে যিখিনি আমি ডেভেলপমেন্ট কথা কওঁ সেইখিনি বিভিন্ন বিভাগৰ পৰাহে থাকে কিন্তু আজিকালি টেক্সেশ্যন প্ৰপোজেল মই বাজেট স্পীচতো নানো লাষ্টত কৈহে দিম পিছতহে লিপিবদ্ধ হ'ব গতিকে টেক্সেশ্যন প্ৰপোজেল যদি কোনোবাই লীক হোৱা বুলি কয় তেতিয়া বেলেগ কথা কিন্তু মইতো নাভাবোঁ যে লীক হৈছে বুলি কাৰণ এইমাত্ৰই কেবিনেটে অনুমোদন দিছেহে মাত্ৰ দুই মিনিট আগত ঠিক আছে আপুনি আৰম্ভ কৰক মহোদয় তাৰমানে যিখিনি লীক হৈছে সেইখিনি নপঢ়ে নেকি মানুহেতো জানিহে গ'ল যদি পঢ়িব নালাগে নপঢ়ো লাগে মানুহে জানিয়েই গ'ল যদি মানে আপুনি বিচাৰে পঢ়িব নালাগে নপঢ়ো কাগজ আছে যদি মোক দিয়ক আপোনালোকে আমি নাই কৰা নাই কৰা মই এটা কথা অকণ পঢ়ি দিব বিচাৰিছো আপোনালোকে অকণ এক মিনিট ৰওক মিনিষ্টাৰে ক'ব এতিয়া নাই নাই আমিও দেখা নাই কাৰণে ময়ো দেখা নাই বাজেট শুনক এই কথাটো বাজেট ইজ প্ৰেজেণ্টেড আৰু এইখন কল্যাণ চাকদৰ চাকদৰ ডাঙৰে কয় বাজেট ইজ প্ৰেজেণ্টেড উইথ এ বাজেট স্পীচ হুইচ ইজ ইন ফেক্ট ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট স্পীচেছ ইন পাৰ্লিয়ামেণ্ট দ্য স্পীচ হেজ টু পাৰ্টছ পাৰ্ট এ কণ্টেইনছ এ জেনেৰেল ইকনমিক ছাৰ্ভে অফ দ্য কাণ্ট্ৰি এণ্ড পাৰ্ট বি দ্য টেক্সেশ্যন প্ৰপ'জেলছ ফৰ দ্য এনচুইং ফাইনেন্সিয়েল ইয়েৰ মই এই কথাটোৱে কৈছোঁ কাৰণ পিছৰ পাৰ্টটো হৈছে আটাইতকৈ ছিক্ৰেচি মেইনটেইন কৰিবলৈ তেনেকুৱা যদি কিবা থাকে বেলেগ কথা নহ'লে মই ভাবোঁ যে পঢ়াত আপত্তি নাই ঠিক আছে নাই একো অধ্যক্ষ মতে টেক্সেশ্যন প্ৰপ'জেল এই মাত্ৰ আমি পাছ কৰিছোঁ আপুনি অধ্যক্ষ মহোদয় এই মহামান্য সদনত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন অসম চৰকাৰৰ বিত্তমন্ত্ৰী হিচাপে থিয় হৈ আজি মোৰ পঞ্চম তথা অন্তিমখন বাজেট উত্থাপন কৰিবলৈ ওলাইছোঁ অসমৰ ৰাইজৰ মৰম আৰু আশীৰ্বাদত এই বাজেট উত্থাপনৰ যোগেদি ময়ো পোৱা নাই মই এটা অলপ চাইছিলো কোনোবাই মোৰটো দি দিয়ক মই ৰখি দিছো ডকুমেণ্ট দিব বাজেটটো আপুনি লগাই দিয়ক কি কৰি আছে এইফালৰ পৰা দিয়কচোন মেম্বাৰসকলৰ ফালৰ পৰা দিয়ক মেম্বাৰসকলৰ ফালৰ পৰা দিয়ক এইফালে দিয়ক ভাই তোমালোকে বাজেটবিলাক তাত যোৱা তাত যোৱা আগত সিফালে দিওঁ এইটো নহয় এইটো নহয় এইখিনি নহয় এইখিনি নহয় নেকি এতিয়া কাৰোবাৰ এটা হৈছে এইখন নহয় এইখন উঠাই লৈছে এইখন আমি আশা কৰি আছোঁ এই বছৰৰ ভিতৰত আমি নতুন বিল্ডিঙলৈ যাম তাত গ'লে গোটেইখিনি আমাৰ ইলেক্ট্ৰনিক ছিষ্টেম তাত তাত ইনষ্টল কৰা হৈছে গতিকে ই বাজেটৰ গোটেই কথাখিনি তাত প্ৰতিফলন ল'ব আমাৰ নিচিনা পুৰণা মানুহখিনি অকণ কষ্ট হ'ব অলপ শিকিব লাগিব আৰু কিন্তু নতুনখিনিৰ কাৰণে খুব ভাল হ'ব আমি আৰম্ভ কৰিব পাৰোঁনে অকণমান মন্ত্ৰী ডাঙৰীয়া প্লিজ নাই নাই কৈছে কৈছে অলপ অলপ দি আছে লাষ্টত থাকিব মাননীয় অধ্যক্ষ মহোদয় এই মহামান্য সদনত মাননীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন অসম চৰকাৰৰ বিত্তমন্ত্ৰী হিচাপে থিয় হৈ আজি মই মোৰ পঞ্চমখন তথা অন্তিমখন বাজেট উত্থাপন কৰিবলৈ ওলাইছোঁ
অসমৰ ৰাইজৰ মৰম আৰু আশীৰ্বাদত এই বাজেট উত্থাপনৰ যোগেদি মই ধাৰাবাহিকভাৱে পাঁচখন বাজেট দাখিল কৰা অসমৰ বিত্তমন্ত্ৰীসকলৰ তালিকাত ঠাই পালো। 1952-53 বিত্তীয় বৰ্ষৰ পৰা 1956-57 বিত্তীয় বৰ্ষলৈ শ্ৰী মতিৰাম বৰাদেৱে, ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি শ্ৰী ফখৰুদ্দিন আলী আহমেদ দেৱে বিত্তমন্ত্ৰীৰূপে 1979-60 বিত্তীয় বৰ্ষৰ পৰা 1965-66 বিত্তীয় বৰ্ষলৈ আৰু কামাখ্যা প্ৰসাদ ত্ৰিপাঠীদেৱে 1967-68 বিত্তীয় বৰ্ষৰ পৰা 1971-72 বিত্তীয় বৰ্ষলৈ ধাৰাবাহিকভাৱে পাঁচখন বা ততোধিক বাজেট এইখন সদনত উত্থাপন কৰিছিল। যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে বিত্ত বিভাগৰ অতিৰিক্ত দায়িত্ব গ্ৰহণ কৰি বাজেট দাখিল কৰে, তেতিয়া নিশ্চয় পাঁচ বা ততোধিক কাৰ্যকালৰ বাবে বাজেট দাখিল কৰিবলগীয়া হয়। এই বিৰল আৰু অনন্য সন্মান মোৰ ক্ষেত্ৰত সম্ভৱ হ'ল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অসমৰ ৰাইজে মোৰ ওপৰত পোষণ কৰা আস্থাৰ বাবেহে। এই ক্ষেত্ৰত সৰ্বশক্তিমান ঈশ্বৰে মোৰ প্ৰতি কৰা আশীৰ্বাদ বৰ্ষণৰ বাবে মই পৰম ধন্য হ'লো আৰু সেই ঈশ্বৰৰ প্ৰতি মোৰ প্ৰণিপাত নিবেদন কৰিলোঁ। 1937 ত্ৰিছ আগষ্টত মৌলবী ছৈয়দ ছাৰ মহম্মদ ছাদুল্লা ডাঙৰীয়াই এই সদনত দাখিল কৰা প্ৰথমখন বাজেট বক্তৃতাৰ পৰা আৰম্ভ কৰি সকলোবোৰ বাজেট বক্তৃতা ডিজিটেল ৰূপত সংৰক্ষণ কৰাৰ এক সুবৰ্ণ সুযোগ আমি লাভ কৰিছোঁ। সন্মানীয় অধ্যক্ষ মহোদয়, 2016 চনৰ 24 মে তাৰিখে আশা আকাংক্ষা বিকাশ আৰু সৰ্বজনৰ অন্তৰ্ভুক্তিৰে এক সম্ভাৱনাময় ভৱিষ্যতৰ প্ৰতিশ্ৰুতিলৈ অসমত এক নৱপ্ৰভাতৰ সূচনা হৈছিল। আজি আপোনাসবৰ সন্মুখত বিনম্ৰতাপূৰ্বক গৌৰৱেৰে ঘোষণা কৰিব খোজোঁ যে সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰাৰ ক্ষেত্ৰত আমি সৰ্বান্তকৰণে চেষ্টা কৰিছোঁ। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক সবকা সাথ সবকা বিকাশ সবকা বিশ্বাসৰ মন্ত্ৰ দিছিল। আমাৰ চৰকাৰৰ বিকাশ যাত্ৰাৰ মৰ্মমূলত এই মন্ত্ৰ নিহিত হৈ আছিল আৰু মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা বিদেশী মুক্ত, দুৰ্নীতিমুক্ত, সন্ত্ৰাসবাদ মুক্ত আৰু প্ৰদূষণমুক্ত ধ্বনিয়ে আমাৰ প্ৰশাসন ব্যৱস্থাটোক অহৰহ পৰিচালনা কৰি আহিছিল। মোৰ 2019-20 চনৰ বাজেট ভাষণৰ এই সদনক মই স্মৰণ কৰাইছিলোঁ যে আমি এক গুৰুত্বপূৰ্ণ যাত্ৰাৰ সন্ধিক্ষণত উপনীত হৈছোঁ আৰু সেই অৱস্থাৰ পৰা উভতি চোৱাৰ কোনো অৱকাশ নাই। একেটা কথাকে দোহাৰি মই নতুনকৈ এই কথা যোগ দিব বিচাৰিছোঁ যে পিছলৈ উভতি নোচোৱাকৈ আমাৰ পূৰ্বৰ সেই স্থিতিত আমি এতিয়াও অধিক পত্ৰয়েৰে অটল হৈ আছোঁ। আমাৰ নিয়তিক নিজৰ কৰ্মৰে অধিক মংগলময় ৰূপত গঢ়ি তোলাৰ যি সুবৰ্ণ সুযোগ পাইছোঁ তাক আমি হেৰুৱাব নোখোজোঁ আৰু তাকে কৰি আমি এখন সমৃদ্ধিশালী অসম গঢ়ি তুলিব খোজোঁ যিখন অসম হ'ব প্ৰগতিশীল তথা বিকশিত আৰু য'ত প্ৰতিগৰাকী নাগৰিকৰ সুস্বাস্থ্য, সমৃদ্ধি আৰু সুখৰ সৰ্বোচ্চ শিখৰত অৱতীৰ্ণ হ'ব পাৰিব। মহোদয়, বিকাশ নামৰ পৰিঘটনাটো নিশাটোৰ ভিতৰতে নঘটে। ই হৈছে এক শক্তিশালী ভেটিৰ ওপৰত এশটা এশটকা ইটা গাঁঠি নিৰ্মাণ কৰা এটা ঘৰৰ দৰে। সেইবাবে বিকাশ সুনিশ্চিত কৰিবৰ বাবে আমাৰ প্ৰথমতে এক সবল অৰ্থনীতিৰ প্ৰয়োজন। এইখিনিতে মই এই সদনৰ খন্তেক সময় বিচাৰিছোঁ যাতে যোৱা 4টা বছৰৰ অৰ্থনৈতিক যাত্ৰাৰ এক অৱলোকন আগবঢ়াব পাৰোঁ আৰু আমাৰ স্বপ্নৰ ভৱিষ্যত অসমখনৰ এক ৰূপৰেখা দাঙি ধৰিব পাৰোঁ। 2016 চনৰ মোৰ প্ৰথমখন বাজেটত আমাৰ চৰকাৰৰ প্ৰশাসনৰ মূল দৰ্শনৰ জুমুঠিটো অৰ্থাৎ নীতি আৰু ৰূপৰেখাসমূহ তৈয়াৰ কৰা হৈছিল। আমাৰ সুশাসনৰ মডেলটোৰ 4টা স্তম্ভ আমি চিনাক্ত কৰিছিলোঁ: ব্যক্তি জীৱনৰ সততা, ৰাজনৈতিক অন্তৰ্ভুক্তিকৰণ, প্ৰশাসনিক ন্যায্যতা আৰু জন অংশীদাৰিত্ব। এই মডেলটোৰ বাবে অনুপ্ৰেৰণা আহৰণ কৰা হৈছিল পণ্ডিত দীনদয়াল উপাধ্যায়ৰ একাত্ম মানৱতাবাদ আদৰ্শৰ পৰা আৰু স্বামী বিবেকানন্দই আগবঢ়োৱা মানৱ সম্পদ সৃষ্টি আৰু ৰাষ্ট্ৰ নিৰ্মাণৰ তুজ্য নিনাদৰ পৰা। আমি স্বামী বিবেকানন্দই আগবঢ়োৱা সেই বাণীক সৰুগত কৰিছিলোঁ য'ত তেওঁ কৈছিল, এটা মাত্ৰ অমূৰ্ত কল্পনা হাতত লোৱা, সেই এটা মাত্ৰ স্বপ্নক তোমাৰ জীৱনত পৰিণত কৰা, তাৰ বিষয়ে ভাবা, চিন্তা কৰা, সেই কল্পনাত নিৰ্বাহ কৰা। তোমাৰ মগজু, পেশী, স্নায়ু, দেহৰ প্ৰতিটো অংগ সেই স্বপ্নৰে ভৰাই পেলোৱা আৰু বাকী সকলো চিন্তা পৰিত্যাগ কৰা। এই হৈছে সাফল্যৰ মূল মন্ত্ৰ। এই সদনৰ প্ৰতিগৰাকী সদস্যক মই অৱগত কৰিব খোজোঁ
ধনঞ্জয় অর্জুনৰ লক্ষ্য কেৱল সৰাইটোত চকুত স্থিৰ হৈ থকাৰ দৰে আমাৰ লক্ষ্য নিহিত হৈ আছে অসমৰ প্ৰতিগৰাকী নাগৰিকৰ জীৱনৰ মান উন্নীতকৰণ আৰু সেই কথা নিশ্চিত কৰাত যাতে তেওঁলোকৰ বিহত্তৰ ক্ষেত্ৰখনত এখন চৰকাৰৰ উপস্থিতি আৰু তাৰ মংগলময় প্ৰভাৱ নিৰন্তৰ অনুভৱ কৰি থাকিব পাৰে মহোদয় ভৱিষ্যতৰ এখন সমৃদ্ধ অসমৰ আধাৰশিলা নিৰ্মাণৰ বাবে নিম্ন উল্লেখিত বুনিয়াদী ব্যৱস্থাসমূহৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু সেইসমূহে আমাৰ যাত্ৰাৰ প্ৰধান পাঠেয় জবাবদিহি বিত্তীয় ব্যৱস্থাপনা ৰাজহুৱা আন্তৰ্গাঁথনি নিৰ্মাণত গুৰুত্ব মহিলা কৃষক যুৱক বিশেষভাৱে সক্ষম লোকৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰি বিকাশৰ উত্তৰণমুখী যাত্ৰাত সকলো নাগৰিকৰ অন্তৰ্ভুক্তিকৰণ স্বাস্থ্যসেৱাৰ গুৰুত্বপূৰ্ণ সূচকসমূহৰ উন্নয়নৰ বাবে সৰ্বাত্মক প্ৰচেষ্টা নগৰীয়া আৰু গ্ৰাম্য উন্নয়নৰ বাবে সংহত প্ৰচেষ্টা আমাৰ জনগোষ্ঠীসমূহৰ সামাজিক আৰু সাংস্কৃতিক পুনৰ উত্থানৰ বাবে প্ৰচেষ্টা আৰু বহনক্ষম উন্নয়নৰ লক্ষ্যৰে ৰূপৰেখাৰ মাজৰ ওপৰৰ ব্যৱস্থাসমূহৰ সমাহিতকৰণ আমি যেতিয়াই ৰাজ্যৰ প্ৰশাসন ব্যৱস্থা লাভ কৰিছিলোঁ সেই অৱস্থাত ৰাজ্যখনৰ বিত্তীয় ব্যৱস্থাটো চৰকাৰী নীতিৰ অচলাৱস্থা আৰু অগ্ৰাধিকাৰ নিৰ্বাচনৰ ব্যৰ্থতাই চানি ধৰিছিল এই সদনৰ পবিত্ৰ মজিয়াত সেই অৱস্থাৰ প্ৰতিফলন ঘটাই এখন শ্বেতপত্ৰ উত্থাপন কৰিছিলোঁ একোখন ৰাজ্যৰ বিত্তীয় স্বাস্থ্যৰ প্ৰতিফলন ঘটাব পৰা এক সূচক হৈছে মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন সামগ্ৰিকভাৱে বিশ্বৰ ৰাষ্ট্ৰীয় অৰ্থনীতিৰ মন্দা অৱস্থাৰ মাজতো অসমৰ বিত্তীয় ব্যৱস্থাই কিদৰে এক সুস্থিৰ বিকাশৰ বৰ্তাই ৰাখিছে তাক বুজাবলৈ মই মুঠ ঘৰুৱা উৎপাদনৰ তথ্য উল্লেখ কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় 2016-17 অসমৰ ঘৰুৱা উৎপাদন হৈছিল 2,54,478 কোটি টকা আৰু মই যি সময়ত বাজেট বক্তৃতা দি আছোঁ সেই সময়ত অসমৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন হ'ল 3,63,611 কোটি টকা ইট ইজ এ গ্ৰ'থ অফ 12.38% 12.38% অৰ্গেনিক গ্ৰ'থ উই হেভ এচিভ অল থ্ৰু আউট লাষ্ট 4 ইয়াৰ্ছ এইটো অসমৰ বুৰঞ্জীত কেতিয়াও হোৱা নাছিল ওপৰৰ তালিকাখনৰ পৰা দেখা যায় যে মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ দৃষ্টিভংগীৰে বৰ্তমানৰ মূল্য 2016-17 বৰ্ষৰ পৰা 19-20 বৰ্ষলৈ বাৰ্ষিক গড় উন্নয়নৰ হাৰ 12.38 ধ্ৰুৱক মূল্যৰ দৃষ্টিভংগীৰেও আমাৰ ৰাজ্যৰ বিকাশৰ হাৰ ৰাষ্ট্ৰীয় গড় মানতকৈ অধিক আৰু এয়া হৈছে উল্লেখনীয় প্ৰাপ্তি মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন বৃদ্ধিৰ আঁৰত কোনোবা কাৰকে ক্ৰিয়া কৰিছে সেই দিশটোৰ ওপৰত খন্তেক আলোকপাত কৰি মই ক'ব খোজোঁ যে আমাৰ ৰাজ্যখনৰ অৰ্থনীতি বহু পৰিমাণে চৰকাৰী কাৰ্যসূচী আঁচনি আৰু চৰকাৰী ব্যয়ৰ ওপৰত নিৰ্ভৰশীল মহোদয় এই বাজেটৰ আকাৰ আৰু পুঁজিৰ আৰ্হি বা নমুনাৰ ওপৰত আলোকপাত কৰিব খুজিছোঁ 2016 বছৰৰ পূৰ্বে বাজেট প্ৰস্তুত হোৱা নাছিল বা ৰাজহুৱা ব্যয় কৰা হোৱা নাছিল তেনে এক ধাৰণা মই দিব নিবিচাৰোঁ কিন্তু বিগত 4 বছৰ দেখা গৈছে যে কি ধৰণে সুচিন্তিতভাৱে বাজেট প্ৰস্তুত কৰা হৈছে সম্পদক কি ধৰণে বিচক্ষতাৰ আৱৰ্তন কৰা হৈছে আৰু ৰাজহুৱা ব্যয়ৰ উদাহৰণ কিদৰে একোটা সাফল্যৰ গাথা আমাৰ মাজলৈ লৈ আহিছে মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ বৃদ্ধিৰ যি উদ্যমুখী ধাৰাৰ কথা মই উল্লেখ কৰিছোঁ সেই ধাৰাই দেখুৱাইছে কি ধৰণে চৰকাৰৰ বাজেট ব্যৱস্থাপনাই এক যোগাত্মক ফল দিবলৈ আৰম্ভ কৰিছে অধ্যক্ষ মহোদয় 2015-16 আমাৰ ব্যয় হৈছিল ৰাজ্যখনত 41,931 কোটি টকা আৰু অধ্যক্ষ মহোদয় যোৱা বছৰ আমাৰ ৰাজ্যখনত চৰকাৰে ব্যয় কৰিলে 73,119 কোটি টকা অধ্যক্ষ মহোদয় উই হেভ এচিভ 67% ইন পাৰ্চেণ্টেজ টাৰ্মছ অৰ্থাৎ আজি বহুত বাতৰি কাকতে লিখে অসমৰ টকা খৰচ হোৱা নাই 1915-16 আছিলে 56% এক্সপেণ্ডিচাৰ যোৱা বছৰ আমি 67% পাব্লিক এক্সপেণ্ডিচাৰ আমি কৰিব পাৰিছোঁ যিটো অসমৰ বাবে হায়েষ্ট অসমৰ ফাইনেন্সিয়েল বুৰঞ্জীত দিছ ইজ দ্য হায়েষ্ট এক্সপেণ্ডিচাৰ অধ্যক্ষ মহোদয় ওপৰত দেখুওৱা তালিকাৰ পৰা এই কথা প্ৰতীয়মান যে প্ৰতি বছৰে আমাৰ চৰকাৰে ব্যয়ৰ ক্ষেত্ৰত নতুন কীৰ্তিস্তম্ভ স্থাপন কৰিছে 16-17 বৰ্ষত ব্যয়ৰ সীমা আমি 50,000 কোটি টকা অতিক্ৰম কৰিলোঁ 17-18ত আমি 60,000 কোটি টকা অতিক্ৰম কৰিলোঁ 18-19ত আমি 70,000 কোটি টকা অতিক্ৰম কৰিলোঁ আৰু 19-20ত মই নিশ্চিত
31 মার্চ লৈকে আমি 75 শতাংশ বেয়ার হাই হার আমি পার করিম অধ্যক্ষ মহোদয় এই ঘটনার বহু সদস্যই বাজেটর পুঁজি ব্যবহারের মাপর বিষয়ে জানিবলৈ উৎসুক সেই বিষয়ে মূল কোনো সন্দেহ নাই মুঠ বাজেটর 2015-16 বাজেটর স্তরলৈ নমাই আনি রূপায়ণের মাপ বর্ধিত রূপত মই দাঙি ধরিব পারিলোহেতেন রাজ্যের বিত্তমন্ত্রী হিসাবে এই কাম করা সহজ হলেও তেনে এক অগ্রহণীয় পন্থা মই অবলম্বন করিব নুখুজু তেনে এক পন্থার বাজেট রূপায়ণের মাপ প্রায় 50% বলেও দেখাব পড়া গলহেতেন মহোদয় মূর হইতে নিশ্চিত নিশ্চয় সকলরে একমত হব যে বাজেট রূপায়ণ এনে এক বিষয় যাক আমি সকলে চকু দিয়া উচিত বাজেট রূপায়ণের এনে এক কসরত যার শেষ ফল একোটা গাণিতিক সংখ্যা এক তেজস্বী উদ্যমৰ দ্বারা আমি রাজ্যিক অর্থনীতির ক্ষেত্রত বিকশাই তুলিবলৈ সক্ষম হৈছো সন্মানীয় সদস্য সকলে লক্ষ্য কৰিছে যে বিগত 3 বছৰত আমাৰ মুঠ ব্যয় বৃদ্ধিৰ পৰিমাণ 2015
সকলোৱে গম পাই স্যার যেটো পরম্পরা স্যার বাজেটৰ কথাখিনি লিখ হ'ব নালাগে আপুনিও জানে স্যার এটো লিখ হ'ল মানে আমি পাইছো আপোনাক সব দিছো আমাৰ স্যার পাব আপোনালোকে মানে মই ভাবো এতিয়া মাজত এটো আমি উইল ডিসকাস দিস ম্যাটার ডেফিনেটলি উইল ডিসকাস লেট হিম ফিনিশ হিজ স্পিচ তো হবল লাগিছিল স্যার এটো কেন আই উইল সি টু দা ম্যাটার বাট পেপার লিখোৱা নিছ নাকে না না মই কৈছো লেট হিম ফিনিশ দা স্পিচ লেটার উই ক্যান টেক আপ দা ম্যাটার নো ইস্যু প্লিজ মই যে তেখেতে বক্তৃতা দিলো এখিনি লিখবাতে ডাঙৰ কথা স্যার সদনত স্যার কেন্দ্র বিভাগ হলে আপনি পার্লামেন্টের কল্যাণ চাকর সাব বাজেট লিক টু প্রিভিলেজ নহয় তার লেখা আছে স্পষ্টকে কিন্তু বেসিক কথা হয়েছে আপনি যে উঠাইছে মই কইছো ইউ হ্যাভ এ পয়েন্ট আফটার ফিনিশিং ইজ স্পিচ ডেফিনেটলি আই টেক আপ অধ্যক্ষ মহোদয় মুখ্যমন্ত্রীর বিনামূলীয়া রোগ নির্ণয় আঁচনির যোগেদি সংযোজিত করা হয় সিটি স্ক্যান এটি উলাইছে স্যার এখানে এখানে কোনো অর্থ নাই স্যার এখানে পড়া স্যার অধ্যক্ষ মহোদয় ইয়াত আপোনালোকে শুনিলে বাকি পোৱা নাই না শুনিলে নেকি নাই না আপুনি পাওক স্যার আপুনি পাওক আপুনি বাজেট লিখ হল স্যার অধ্যক্ষ মহোদয় নাই নাই মই আপোনাক কৈছো বাজে মই কৈছো আপোনালোকে যিখিনি কৈছে মই সেই কথাখিনি গুরুত্ব দিম কিন্তু লেট হিম ফিনিশ দ্য স্পিচ কারণ বাজেটৰ লিকেজটো বা কিবা তেনেকুৱা ধৰণৰ কথা মই কৈছো দুটা পাৰ্ট থাকে নহয় নহয় ইট ইজ নট এ প্ৰিভিলেজ এইটো আমাৰ পাৰ্লিয়ামেণ্টে বাকীয়ে শুনা নাই বুলি কৈছে নহয় আপোনালোকে কপি কেইটা দি দিয়ক স্যার শুনক নাই নাই লিকেজ অফ বাজেট ইজ নট এ প্ৰিভিলেজ লিকেজ অফ বাজেট ইজ নট এ প্ৰিভিলেজ ইউ গো পে সি 787 অফ কোলেন চাকদার ইটস ক্লিয়ারলি রিটেন সো ইউ হ্যাভ এ পয়েন্ট আই উইল ডিসকাস ইট লেট হিম ফিনিশ দ্য বাজেট অধ্যক্ষ মহোদয় মুখ্য আপোনালোকে ডিস্টার্ব নকৰিব এইটো পৰম্পৰা বাজেট পৰাটো পৰম্পৰা অধ্যক্ষ মহোদয় আরে শুনিলে আপনার বহুত টেনশন হয়ে যাব নার্ভাস হয়ে যাব মন্ত্রী ডাঙরিয়া মন্ত্রী ডাঙরিয়া অধ্যক্ষ মন্ডল ডিবেটর ডেভেলপমেন্ট হৈছ নাই কিন্তু মুখ্যমন্ত্রীর অধ্যক্ষ মহোদয় আসলে অধ্যক্ষ মহোদয় এখন শুনার সাহস নহব ইয়াত বহুত কিবা কিবি আছে অধ্যক্ষ মহোদয় মুখ্যমন্ত্রীর বিনামূলীয়া রোগ নির্ণয় আঁচনির যোগেদি সংযোজিত করা হয় সিটি স্ক্যান 3,87,931টা এক্স রে 11,32,336টা আর পরীক্ষাগার 27,887টা সেবা বিনামূলীয়াক ইতিমধ্যে রাইজৰ বাবে উপলব্ধ কৰোৱা হৈছে জনাবলৈ পাই সুখী হৈছো যে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়ালিছিছ কাৰ্যসূচীৰ অধীনত যোৱা বছৰৰ পৰা অতি বিশিষ্ট ডায়ালিছিছ সেৱাও বিভিন্ন জিলাৰ 17টা স্বাস্থ্য কেন্দ্ৰত স্থাপন কৰা হৈছে অনতিপলমে অন্য 4টা কেন্দ্ৰতো সেই সুবিধা উপলব্ধ কৰা হ'ব এতিয়ালৈকে সৰ্বমুঠ 15,208টা বিনামূলীয়া জীৱনদায়িনী ডায়ালিছিছ সম্পন্ন কৰা হৈছে সদনৰ সন্মানীয় সদস্যসকলে জানি সুখী হ'ব যে চাংচাৰীত প্ৰতিষ্ঠিত হৈ থকা অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানৰ গৃহ নিৰ্মাণ কাৰ্য পূৰ্ণগতিত চলি আছে আৰু 2021 চনৰ পৰা ভাৰত চৰকাৰে ইয়াত চিকিৎসা পাঠ্যক্ৰম আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে চিকিৎসা সেৱাৰ ক্ষেত্ৰত সদ্য উপেক্ষিত হৈ থকা বহুকেইটা খণ্ডত বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে উদাহৰণস্বৰূপে ভ্ৰাম্যমান চিকিৎসা গোটৰ সংখ্যা 50ৰ পৰা 130লৈ বৃদ্ধি কৰা হৈছে ভ্ৰাম্যমান চিকিৎসা গোটৰ দ্বাৰা 445খন বাগিচা সামৰি লোৱা হৈছে 31,312টা শিবিৰ অনুষ্ঠিত কৰা হৈছে 38,54,818গৰাকী ৰোগীক সেৱা কৰা হৈছে চাহ বাগিচা অঞ্চলৰ প্ৰসূতি চিকিৎসাৰ ক্ষেত্ৰত দেখা দিয়া দুৰ্দশাজনিত অৱস্থাৰ প্ৰতিৰোধ কৰিবলৈ
সাবাগিসা অঞ্চলের গর্ভবতী মহিলার ক্ষতিপূরণ আসনি রূপায়ণত গুরুত্ব দিয়া হয়েছে। আর 2018 চনের অক্টোবর মাহর এই আসনিয়ে 22,199 গর্ভবতী মহিলালৈ ব্যাংক একাউন্টের জড়িয়ে 1,660,00,000 টাকা আগবাইছে। এনে ধন গর্ভবতী মাতৃসকলের পরিপুষ্টিত প্রয়োজন পূরণের আর প্রসব আর প্রসবোত্তর কালের স্বাস্থ্য সেবা নিশ্চিত করার প্রদান করা হয়েছে। সমূহ বিকাশমূলক কার্যসূচীর ভিতর আটাইতকৈ সন্তুষ্টিদায়ক প্রাপ্তি আছিল অটল অমৃত অভিযান আর প্রধানমন্ত্রী জন আরোগ্য যোজনার সফল রূপায়ণ। মহোদয়, সদনের সন্মানীয় সদস্য সকল বারুকৈ অবগত যে এই দুইখন আসনির জড়িয়ে সমাজের অর্থনৈতিকভাবে দুর্বল অংশটির লোকসকলের ব্যয়বহুল চিকিৎসার ব্যবস্থাও সহসাধ্য করে তোলা হয়েছে। ইতিমধ্যে অটল অমৃত অভিযান আর আয়ুষ্মান ভারত আসনির অধীন 81,370 আর 1,03,184 রোগের বিনামূলীয় চিকিৎসার ব্যবস্থা করা হয়েছে। রাজ্যের স্বাস্থ্যখণ্ডটির ব্যাপক পরিবর্তনের স্বরূপ প্রকাশিত হয়েছে প্রাতিষ্ঠানিক প্রসবর সংখ্যা বৃদ্ধি। 2015-16 চনের 70.6% 2019-20 বর্ষের 91% এই বৃদ্ধি দেখা গেছে, যার ফলত প্রসূতির মৃত্যুর হার 23.67% আর শিশুর মৃত্যুর হার 6.38% দ্রুতভাবে নিম্নগামী হয়েছে। সদনের সদস্য সকলের সম্মুখত বিগত 4 বছর আমার সরকারে শিক্ষা খণ্ডত লাভ করা সাফল্যের বিষয়ে আলোকপাত করব খুঁজিছো। এই দিকত নবম মানের পর দ্বাদশ শ্রেণীল অধ্যয়ন করা 13,00,000 ছাত্র ছাত্রীর মাজত আমি 1.34 বিনামূলীয় পাঠ্যপুথি আমি বিতরণ করছো। অর্থনৈতিকভাবে পিছপরা সমাজের 1,16,151 ছাত্র ছাত্রীক প্রতি বছরে নামভর্তি আর শিক্ষাদান মাচুলের পৰা রেহাই দিয়া হয়েছে। বিনামূলীয় বাইসাইকেল লাভ করা দরিদ্র সীমারেখার ছাত্র ছাত্রীর সংখ্যা আমি 10 গুণ বৃদ্ধি করে 2,15,17 বর্ষের 16,977 2019-20 বর্ষলৈকে 2,17,017 ছাত্র ছাত্রীলৈ আমি বিনামূলীয় সাইকেল বিতরণ করছো। অধ্যক্ষ মহোদয়, নবম মানতে বিদ্যালয় ত্যাগ করা বিদ্যার্থীর সংখ্যা 13.6% কমায় কেবলমাত্র 1.3% সীমিত রাখবলে আমি সক্ষম হয়েছো। অধ্যক্ষ মহোদয়, আমার সমাজ গ্রাম্য সমাজ, বৃহত্তর অসমখন হয়েছে গ্রাম্য অসম। আমার রাজ্যের উৎপাদনের এক বৃহৎ সংখ্যক অংশ কৃষকসকলের অবদান আছে। কৃষিখণ্ডত রাজ্যের এক বৃহৎ সংখ্যক লোক নিয়োজিত হয়ে আছে। কৃষক কল্যাণের বাবে আমার কৃষি বিভাগে শূন্যর আরম্ভ করে আজি যিমান সংখ্যক আসনির মাজত উপনীত হয়েছে সেয়া অভূতপূর্ব। অধ্যক্ষ মহোদয়, এই বিভাগের কেটামান অবদানের বিষয়ে মই উল্লেখ করব খুঁজিছো। 2018 চনত কৃষি ঋণের আমি 25% রাজ সাহায্যর ব্যবস্থা করছো। এই রাজ সাহায্যর সর্বোচ্চ সীমা 25,000 নির্ধারণ করা হয়েছিল আর 2019 চন পর্যন্ত 1,15,302 কৃষকে এই 25% রাজধন লৈছে। 3% সুদ রেহাই দি হিতাধিকারীক সম্পূর্ণ বিনামূলীয় কৃষি ঋণ দিয়া 16-17 বর্ষত 1,01,636 হিতাধিকারীর বিপরীতে 2017-18 বছর এই হিতাধিকারী বৃদ্ধি পাইছে 2,97,587 কিষাণ ক্রেডিট কার্ডের অধীন 10,000 টাকা আগবাই 67,450 ডিফল্ট হয়ে যাওয়া NPA হয়ে যাওয়া কৃষক ক্রেডিট কার্ডক আমি পুনের জীবন্ত করছো। 2015-16 চনত 80,00,000 মেট্রিক টন ধানের উৎপাদনের বিপরীতে 18-19 চনত আমি 90,00,000 ধান আমি উৎপন্ন করবলে সক্ষম হয়েছো। এই বিত্তীয় বর্ষত 90,00,000 সীমা পার করব। অধ্যক্ষ মহোদয়, আমি নিশ্চয় গৌরবান্বিত, বহু আমি সদস্যই নাজানো এই সময়সাত প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে কৃষক সন্মান আসনির জড়িয়ে 27,00,000 কৃষকর ব্যাংক একাউন্টত
16 কোটি টকা তেখেতে ইতিমধ্যে আগবঢ়াইছে মুখ্যমন্ত্রী কৃষি খা খজুলি যোগানৰ জৰিয়তে আমাৰ ৰাজ্য চৰকাৰেও 5 লাখ কৃষকক ইতিমধ্যে 250 কোটি টকা মুকলাই দিছে আৰু 2020 চনত আৰু 6 লাখ কৃষকক আমি 300 কোটি টকা মুকলাই দিম অৰ্থাৎ এই সময়ছোৱাৰ ভিতৰত 2300 ক্ৰোৰ ৰুপি আমাৰ কৃষকসকলৰ বেংক একাউণ্টত জমা হৈছে যি এক অভূতপূৰ্ব সাফল্য অধ্যক্ষ মহোদয় যুৱক শক্তিৰ খুপ্ত শক্তি জাগৰিত কৰিবলৈ আমি অগ্ৰাধিকাৰ দিছিলোঁ আজি এই সময়ছোৱাত আমাৰ ৰাজ্যখনৰ 188,558 গৰাকী যুৱক যুৱতীলৈ স্কিলৰ প্ৰশিক্ষণ আগবঢ়োৱা হৈছে আৰু তাৰ 82,608 গৰাকী যুৱকে নিযুক্তি পাবলৈ সক্ষম হৈছে অধ্যক্ষ মহোদয় নিৰ্মাণ চাহ খেতি হস্ততাঁত বস্ত্ৰ উৎপাদন উৎপাদন কৃষি সহযোগী খণ্ডসমূহত জড়িত 2 লাখ যুৱক যুৱতীক উন্নত প্ৰশিক্ষণ আৰু আগতীয়া শিকণৰ স্বীকৃতি দিয়া হৈছে অধ্যক্ষ মহোদয় চৰকাৰী খণ্ডত আপোনালোকে জানি আচৰিত হ'ব আজিৰ ডেটলৈকে 38,000 ল'ৰা ছোৱালীক আমি চাকৰি দিবলৈ সক্ষম হৈছোঁ আৰু এই বছৰ আমি আৰু 55,000 চাকৰি আগবঢ়াম অৰ্থাৎ আমাৰ কাৰ্যকালত 85,000 ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাবলৈ সক্ষম হ'ব অধ্যক্ষ মহোদয় ক্ষুদ্ৰ সূক্ষ্ম আৰু মজলীয়া উদ্যোগত 2,34,932 গৰাকী যুৱক যুৱতীয়ে প্ৰত্যক্ষভাৱে নিযুক্তি লাভ কৰিছে আৰু অধ্যক্ষ মহোদয় সূক্ষ্ম ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ গঢ়ি উঠিছে 12,76,000 য'ত আমি বেংকৰ লোনৰ জৰিয়তে আগবঢ়াইছোঁ অৰ্থাৎ যোৱা 4 বছৰত আমাৰ চৰকাৰৰ কাৰ্যকালত 16 লাখ লোক প্ৰত্যক্ষভাৱে তেওঁলোকে উৎপাদন সক্ষম হ'বলৈ সক্ষম হৈছে অধ্যক্ষ মহোদয় দীনদয়াল দিব্যাংগ সাহায্য আঁচনিৰ জৰিয়তে 1,56,000 দিব্যাংগ ভাতৃ ভগ্নীয়ে মাহত 1,000 পেঞ্চন পাবলৈ সক্ষম হৈছে অধ্যক্ষ মহোদয় এতিয়া উঠি যোৱাৰ কাৰণটো খুব স্পষ্ট অধ্যক্ষ মহোদয় এই চৰকাৰ অহাৰ সময়ত 2015-16 কাজিৰঙাত গড় হত্যা হৈছিল 21টা আৰু এই বছৰ অধ্যক্ষ মহোদয় মাত্ৰ 3টা গড় হত্যা হৈছে অধ্যক্ষ মহোদয় 21টাৰ পৰা 3টালৈ গড় হত্যা এই চৰকাৰৰ দিনত নমাই অনা হৈছে যাৰ বাবে মই এই সদনৰ হৈ আৰক্ষী আৰু আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সমূহ বিষয়া কৰ্মচাৰীলৈ আমি ধন্যবাদ জনাইছোঁ অধ্যক্ষ মহোদয় অষ্টাদশী মুকুতাৰ উন্নয়নীমালা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে মোৰ চৰকাৰ সাধাৰণ জনতাৰ বাবে কৰ্মৰত আমি সৰ্বাধিক গুৰুত্ব দিছোঁ দেশৰ দৰিদ্ৰ জনতাক এখন প্ৰগতিশীল তথা ক্ৰুটিমুক্ত চৰকাৰৰ জৰিয়তে আমি সুপ্ৰশাসন প্ৰদান কৰিবলৈ বিচাৰিছোঁ এই প্ৰতিশ্ৰুতিক বাস্তৱত ৰূপ দিবৰ বাবে 4 বছৰ পূৰ্বে আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত এই চৰকাৰখনৰ মূল বৈশিষ্ট্য হ'ল ৰাইজৰ প্ৰতি আমাৰ সেৱা আগবঢ়োৱা এই উদ্দেশ্য আগত ৰাখি প্ৰতি বছৰৰ দৰে এইবাৰো পবিত্ৰ সদনত 18খন ধ্বজাবাহী আঁচনি মই উত্থাপন কৰিব খুজিছোঁ সদনৰ সন্মানীয় সদস্যসকলক মই অৱগত কৰাব বিচাৰিছোঁ যে পূৰ্বৰ বাজেটত ঘোষণা কৰা কিছু সংখ্যক আঁচনিৰ পৰিৱৰ্তনশীল মূল্য আৰু অবিৰত প্ৰাসংগিকতাৰ পৰিপ্ৰেক্ষিতত সেই আঁচনি পুনৰ সংস্থাপন কৰা হৈছে আনহাতে ইয়াৰে কিছু সংখ্যক আঁচনিৰ স্থানত ৰাজ্যৰ সাধাৰণ জনতাৰ জীৱনত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব পৰা কেতবোৰ নতুন আঁচনি এইবাৰ মই এই শাখাত অন্তৰ্ভুক্ত কৰিছোঁ অধ্যক্ষ মহোদয় এই পবিত্ৰ সদনত মই 18খন ধ্বজাবাহী আঁচনিৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ এই আঁচনিসমূহক আমি নাম দিছোঁ অষ্টাদশ মুকুতাৰ উন্নয়নীমালা 2016 বৰ্ষৰ প্ৰায় এই আঁচনিসমূহে বিকাশ আৰু উন্নয়নৰ ভেটি সুদৃঢ় কৰি তোলাৰ লগে লগে অসমৰ ৰাইজৰ বাবে ক্ষমতা আৰু ন্যায় সুনিশ্চিত কৰি তুলিছে অধ্যক্ষ মহোদয় 18টা স্কীম ফ্লেগশ্বিপ স্কীম মই ক'ব গৈ আছোঁ প্ৰথম স্কীমটো হৈছে যে নুমলীগড় শোধানাগাৰত অসম চৰকাৰৰ স্বত্ব আমি 26% বৃদ্ধি কৰিম সাম্প্ৰতিক সময়ত নুমলীগড় ৰিফাইনেৰী
দেশৰ ৰাজহুৱা খণ্ডৰ সৰ্বাধিক গুৰুত্বপূৰ্ণ প্ৰতিষ্ঠানসমূহৰ ভিতৰত অন্যতম এই প্ৰতিষ্ঠানটোৰ সৈতে আছে অসমৰ এক আবেগিক সম্পৰ্ক কিয়নো ইয়াৰ জন্ম হৈছিল ঐতিহাসিক অসম চুক্তিৰ অধীনত সম্প্ৰতি এনআৰএলত অসম চৰকাৰৰ অংশ হ'ল 12.35 অলপতে ভাৰত চৰকাৰে এনআৰএলত থকা বিপিচিএলৰ 61.65% অংশৰ ডিছইনভেষ্টমেণ্ট কৰাৰ সিদ্ধান্ত লৈছে চৰকাৰে এইবুলিও সিদ্ধান্ত গ্ৰহণ কৰিছে যে এনআৰএল অধিগ্ৰহণ কৰিব তেল আৰু গেছ খণ্ডৰ কৰ্মৰত আন এক ৰাজহুৱা খণ্ডৰ কোম্পানীয়ে আমাৰ বাবে এয়া হ'ল এনআৰএলত আমাৰ অংশ বৰ্তমানৰ 12.35% পৰা 26% পৰ্যন্ত বৃদ্ধি কৰাৰ এক সুবৰ্ণ সুযোগ মই এই ঘোষণা কৰিবলৈ পাই অত্যন্ত আনন্দিত হৈছো যে ভাৰত চৰকাৰে আমাৰ এই প্ৰস্তাৱৰ প্ৰতি নীতিগত সমৰ্থন আগবঢ়াইছে আমাৰ অংশ বৃদ্ধি কৰাৰ মূল উদ্দেশ্য হ'ল দীৰ্ঘম্যাদী কালত এনআৰএলক যাতে এক ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান হৈ থাকে আৰু যাতে ৰাজ্যৰ বিকাশৰ এক প্ৰধান চালিকা শক্তি হৈ উঠে সেয়া নিশ্চিত কৰা এই প্ৰতিষ্ঠানটোৱে সাম্প্ৰতিক উৎপাদনৰ ক্ষমতা 3 নিযুত মেট্ৰিক টনৰ পৰা অচিৰেই 9 মিলিয়ন মেট্ৰিক টনলৈ বৃদ্ধি কৰিব মহোদয় এয়া সত্য যে অসম চৰকাৰৰ ৰাজহ অৰ্জনৰ উৎস বৰ বিশাল নহয় তথাপি ৰাজ্যৰ উদ্যোগিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ স্বাৰ্থত লগতে এনআৰএলৰ সৈতে জড়িত আৱেগিক সংযোজনৰ কাৰণত আমি এই অতিৰিক্ত 13.65% অংশ অধিগ্ৰহণৰ সিদ্ধান্ত লৈছো অধ্যক্ষ মহোদয় সম্ভৱতঃ কোনো বিত্তমন্ত্ৰী এতিয়ালৈকে আত্মবিশ্বাসৰ ভিত্তিত এনে বৃহৎ পদক্ষেপ লোৱা নাই কিন্তু মই ভাবো যে উত্তৰ পুৰুষৰ প্ৰতি এয়া আমাৰ দায়বদ্ধতা তথা পালনীয় কৰ্তব্য এই অতিৰিক্ত 13.65% অধিগ্ৰহণৰ উদ্দেশ্যে মই এই বাজেটত 1500 কোটি টকাৰ আবণ্টন কৰিছো অন্ন যোজনা অধ্যক্ষ মহোদয় 2019-20 বৰ্ষৰ বাজেটত চাহ শ্ৰমিকলৈ বিনামূলীয়া চাউল যোগান ধৰা হৈছিল সুলভ পুষ্টি আৰু খাদ্যপ্ৰাপ্তি যোজনাৰ অধীনত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল আৰু এতিয়ালৈকে 6,04,064 জন চাহ শ্ৰমিকে বিনামূলীয়াকৈ চাউল লাভ কৰিছে অধ্যক্ষ মহোদয় আপোনালোকৰ লগত একত্ৰিত হৈ আজি মই ঘোষণা কৰিব খুজিছো যে আজিৰ এই বাজেটৰ কাৰ্যকৰীকৰণৰ ঠিক লগে লগে বাকী ৰাইজলৈও আমি বিনামূলীয়া চাউলৰ ব্যৱস্থা কৰিম অৰ্থাৎ এই আঁচনিত এতিয়া আৰু 51,39,000 লোকে বিনামূলীয়াকৈ চাউল পাবলৈ সক্ষম হ'ব অধ্যক্ষ মহোদয় ইয়াত এটা সৰু প্ৰিণ্টিং মিষ্টেক আছে প্ৰতিটো চাহ শ্ৰমিক পৰিয়াললৈ 2 কেজিকৈ বিনামূলীয়া চেনি যোগান ধৰা হ'ব ইয়াত 4 কেজি আছে ইতিমধ্যে এই সন্দৰ্ভত সংগ্ৰহকৰণ আৰু নিবিদা গ্ৰহণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে অন্ন যোজনাৰ এই উপাদানৰ ৰূপায়ণৰ বাবে আমি ইতিমধ্যে সাজু হৈছো মই জানো যে আমাৰ ৰাজকোষৰ ওপৰত এয়া হ'ব অতিৰিক্ত বোজা কিন্তু আমাৰ ৰাজ্যৰ নাগৰিকৰ ন্যূনতম পৰিপুষ্টি নিৰাপত্তা নিশ্চিত কৰিবৰ বাবে আমি আমাৰ কৰণীয় কৰিবলৈ একো বাকী নাৰাখো অধ্যক্ষ মহোদয় 2020-21 বৰ্ষত এই আঁচনি ৰূপায়ণৰ বাবে মই 472 কোটি টকা আবণ্টন কৰিছো অধ্যক্ষ মহোদয় জ্যোতিষমান অসম সমাজৰ ভিন্ন শ্ৰেণীৰ লোকে বিদ্যুতৰ ব্যৱহাৰ বৃহৎ পাৰ্থক্য থাকে সমাজৰ বিত্তশালী শ্ৰেণীটোৱে বিলাসিতা স্বাচ্ছন্দ আৰু বিনোদনৰ বাবে বিদ্যুতৰ ব্যয় বহন কৰিবলৈ সম্ভৱ কিন্তু একে সময়তে আমাৰ সমাজৰ অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ লোকসকলে আনকি লাইট আৰু ফেনৰ দৰে বুনিয়াদী উপকৰণ ব্যৱহাৰ কৰাৰ বাবদ দিবলগীয়া মাচুলো দিওঁতে সংগ্ৰাম কৰিবলগীয়া হয় অধ্যক্ষ মহোদয় মাহিলী 30 ইউনিটলৈকে বিদ্যুৎ খৰচ কৰা পৰিয়ালসমূহলৈকে আমি বিনামূলীয়া বিদ্যুৎ যোগানৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় লাইট বাল্ব চিলিং ফেন আৰু ঘৰুৱা বৈদ্যুতিক আহিলাসমূহৰ দৰে বুনিয়াদী উপকৰণসমূহৰ বাবে একোটা পৰিয়ালে 30 ইউনিট বিজুলী পৰ্যাপ্ত বুলি ধৰি লোৱা হয় সম্প্ৰতি ৰাইজৰ 14 লাখ পৰিয়ালে মাহে 30 ইউনিট বিজুলী ব্যৱহাৰ কৰে এই পৰিয়ালসমূহ হ'ল সমাজৰ নিম্ন মধ্যবিত্ত শ্ৰেণীটোৰ ভিতৰত বিনামূলীয়া বিদ্যুৎ যোগানৰ বাবে এই লোৱা পদক্ষেপে তেওঁলোকক তাৎক্ষণিকভাৱে উপকৃত কৰিব এই পৰিয়ালটোৰ ভিতৰত সমূহৰ ভিতৰত আছে চাহ শ্ৰমিক দাৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালসমূহ
তথা অনুসূচিত জাতি জনজাতি লোকসকল এই ৰাজসাহায্য আগবঢ়োৱাৰ বাবে ৰাজ্য চৰকাৰৰ বছৰি ব্যয় হ'ব 250 কোটি টকা কিন্তু সেই একেটা সময়তে ইয়াৰ জৰিয়তে প্ৰতিটো পৰিয়ালৰ এক বুজন পৰিমাণৰ ধন ৰাহি কৰিব পাৰিব এই আসনিখন 30 ইউনিটত সীমাবদ্ধ ৰখাৰ জৰিয়তে একে সময়তে দুটা উদ্দেশ্য সাধন কৰিব পৰা যাব প্ৰথমতে ইয়াৰ জৰিয়তে আমি অর্থনৈতিকভাৱে দুৰ্বল পৰিয়ালসমূহক বিজুলী বুনিয়াদী চাহিদা পূৰণ কৰিব পাৰিম দ্বিতীয়তে বিজুলীৰ অপচয় ৰোধ কৰি শক্তিৰ বহনক্ষম ব্যৱস্থা নিশ্চিত কৰাৰ ক্ষেত্ৰত আমি এই পৰিয়ালসমূহক উদগনি যোগাবলৈ সক্ষম হ'ম অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যৰ সাধাৰণ জনতাৰ বিজুলী মাচুল যাতে ব্যয়সাধ্য হৈ থাকে সেয়াও আমাৰ চৰকাৰৰ কাৰ্যকালত নিশ্চিত কৰা হৈছে বজাৰ শক্তিসমূহৰ প্ৰভাৱ বিজুলীৰ উৎপাদন আৰু বিতৰণৰ ব্যয় দিনক দিনে ঊৰ্ধগামী হ'ব ধৰিছে অসম ৰাজ্যিক বিদ্যুৎ নিয়ামক আইনে কিছুদিনৰ ভিতৰতে বিদ্যুতৰ বিজুলীৰ মাচুল বৃদ্ধি কৰাৰ সম্ভাৱনা আছে কিন্তু এই বিদ্যুতৰ মাচুল বৃদ্ধিয়ে যাতে সৰ্বসাধাৰণ ৰাইজৰ ওপৰত প্ৰভাৱ বিস্তাৰ বিশেষভাৱে কৰিব নোৱাৰে সেইবাবে আমি প্ৰতিগৰাকী গ্ৰাহকলৈ আমি ছাবচিডি দিবৰ বাবে অসম ৰাজ্যিক বিদ্যুৎ নিগমক 300 কোটি টকা ছাবচিডি হিচাপে আগবঢ়াবলৈ আমি সিদ্ধান্ত লৈছোঁ এই পুঁজি যোগান দিয়াৰ ফলত যিটো বিদ্যুতৰ মাচুল বহু বৃদ্ধি হ'ব বুলি যিটো ধাৰণা আছিল সেইটো এতিয়া নোহোৱা হ'ব কাৰণ 300 কোটি টকা চৰকাৰে এপিডিচিএলক ছাবচিডি হিচাপে দিব যাতে বৰ্ধিত বিজুলীৰ মাচুলৰ যিটো প্ৰভাৱ সেইটো যাতে সাধাৰণ জনতালৈকে নাযায় চৰকাৰে ইয়াক বহন কৰিব পাৰে সেইবাবে জ্যোতিষ্মান অসম আঁচনিৰ জৰিয়তে বিপিএলসকলে 30 ইউনিটলৈকে বিনামূলীয়াকৈ পাব আৰু বাকী সকলৰো বিজুলীৰ মাচুল যাতে বহুত বৃদ্ধি নহয় তাৰ বাবে আমি তাক সুনিশ্চিত কৰিবলৈ সক্ষম হ'ম অধ্যক্ষ মহোদয় নবকল্পিতা স্বামী বিবেকানন্দ যুৱ সবলীকৰণ যোজনা আত্মসহায়ক গোটৰ ধাৰণাই আমাৰ ৰাজ্যৰ মহিলাসকলৰ সবলীকৰণ আৰু বন্ধন মুক্তিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াইছে যিহেতু অসম হ'ল সীমিত সম্পদশালী ৰাজ্য সেয়ে আমাৰ সৰ্বাধিক উপযোগী হ'ল আৱৰ্তিত পুঁজিভিত্তিক আৰ্হিৰ উন্নয়ন আত্মসহায়ক গোটৰ ধাৰণাই মহিলাসকলক অৰ্থভাৱগ্ৰস্তৰ পৰা আত্মনিৰ্ভৰশীললৈ আত্মনিৰ্ভৰশীলতালৈ উত্তৰণত সহায় কৰিছে ই পৰিয়ালসমূহৰ আয় বৃদ্ধি তথা জীৱন যাপনৰ মান উন্নতকৰণতো সহায়ক হৈছে মহোদয় দাৰিদ্ৰতাৰ বিৰুদ্ধে যুঁজ দিয়াটো কেৱল মহিলাসকলৰ দায়িত্ব নহয় পৰিয়ালৰ প্ৰতিজন সদস্যই ঘাইকৈ যুৱক যুৱতীসকলে সহায় আগবঢ়াবই লাগিব গতিকে চিৰন্তন নিৰ্ভৰযোগ্য মহিলা আত্মসহায়ক গোটৰ আৰ্হিত যুৱক যুৱতীসকলৰ উদ্যমী গোট গঠন কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ এই আঁচনিৰ জৰিয়তে অধ্যক্ষ মহোদয় 2,00,000 যুৱক যুৱতীক চৰকাৰে 50,000 চিট মানি আগবঢ়াব ইয়াৰ ফলত ৰাজ্যখনত তৎকালীনভাৱে 2,00,000 যুৱক উপকৃত হ'ব এই 2,00,000 যুৱক প্ৰতিখন ৰেভিনিউ গাঁৱত একোটাকৈ গোট হ'ব আৰু সেই গাঁৱত ভৱিষ্যতে যিমান ডিপাৰ্টমেণ্টৰ কাম ওলায় পি ডাব্লিউ ডিৰ কাম ওলায় ইৰিগেশ্যনৰ কাম ওলায় এটা মূল্যৰ তলৰ কাম এই যুৱক গোটবিলাককে আমি দিবৰ বাবে সিদ্ধান্ত লৈছোঁ তাৰমানে আমাৰ 23,000 ৰেভিনিউ ভিলেজত মুখ্যমন্ত্ৰী যিটো আমি সমগ্ৰ গ্ৰাম উন্নয়ন পুঁজিৰ যিটো ধাৰণা আছিল ৰেভিনিউ ভিলেজলৈকে যোৱা এতিয়া প্ৰত্যেকখন ৰেভিনিউ ভিলেজত যুৱকসকলৰ এটা আত্মসহায়ক গোট গঠন হ'ব তেওঁলোকক আমি 50,000 টকা দিম 2,00,000 যুৱকক 1,000 কোটি টকা এই বছৰ যাব সেই চিট মানিৰে তেওঁলোক শক্তিশালী হ'ব আৰু ভৱিষ্যতে সেই গাঁৱত চৰকাৰী ঠিকা থাকুলি যি যাব সেই যুৱক গোটটোৱে কৰিব তেওঁলোকে কোনো নিবিদা দিব নালাগিব তেওঁলোকে ডিৰেক্টলি এই কাম হাতত ল'ব পাৰিব অৱশ্যে সৰ্বোচ্চ মূল্য এটা আমি নিৰ্ধাৰণ কৰিম যে 5,00,000 টকাৰ তলত কাম বা 2,00,000 টকাৰ তলত কাম অৰ্থাৎ 2,00,000 গোটলৈ আমি প্ৰত্যক্ষভাৱে এই বাজেটৰ জৰিয়তে সহায় আগবঢ়াম বেনিফিটটো ইণ্ডিভিজুৱেল হ'ব 2,00,000 যুৱকে 50,000 টকাকৈ পাব কিন্তু তেওঁলোকে এটা আত্মসহায়ক গোটত
বন্ধ হৈ থাকিব লাগিব দে উইল বি মেম্বার অফ এ সেলফ হেল্প গ্রুপ কিন্তু 50000 টো ব্যক্তিগত একাউন্টত যাব তাৰ পিছত গাঁৱত জিবিলা কাম হ'ব এই গ্রুপটোৱে কৰিব এই গ্রুপটো আমি এটা ইকনমিক গ্রুপলৈ আমি উন্নীত কৰিম পিছত এটা গ্রুপৰ জায়গা দুটা হ'ব দুটা জায়গা তিনটা হ'ব ডিপেন্ডিং অন দা সিচুয়েশন গটিকে এই এটা ডাঙৰ এই বাজেটত এটা ডাঙৰ শিফট এটা আমি কৰিব খুজিছো যাতে গাঁৱতে গাঁৱৰ কাম হয় গাঁৱত স্কুলখনৰ ঠিকা আহিছে গাঁৱৰ লৰাই কৰিব গাঁৱত অঙ্গনবাড়ী কেন্দ্ৰ আহিছে গাঁৱৰ লৰাই কৰিব গাঁৱত খোৱা পানী যোগানৰ বাবে এটা দমকল স্থাপনৰ কাম আহিছে গাঁৱৰ এই গুটটোৱে কৰিব গাঁৱত আজি আমাৰ ৰাস্তা এটা হ'ব ৰাস্তাটোৰ মূল্য 5 লাখ টকাৰ তলত এই গ্রুপটোৱে গাঁৱত কৰিব অৰ্থাৎ আমি প্ৰত্যেক গাঁৱত এটা ইকনমিক গ্রুপ আমি গঠন কৰিম আৰু এই বছৰ আমি তেনে 2 লাখ যুবকক 50000 কৰি 1000 কোটি টকা আমি আবলতনৰ সিদ্ধান্ত লৈছো কেনেকে বহি থাকিব পাৰিব উঠিতো যাবই লাগিব অধ্যক্ষ মহোদয় চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা মই মোৰ আন্তৰিক আগ্ৰহৰ এটা বিষয় উল্লেখ কৰিব খুজিছো 2018-19 বৰ্ষত অসমৰ চাহ জনগোষ্ঠীয় সম্প্ৰদায়ৰ সামগ্ৰিক বিকাশ সুনিশ্চিত কৰিবলৈ চাহ বাগিচা ধন পুৰস্কাৰ মেলাৰ আঁচনিৰ শুভাৰম্ভ কৰা হৈছিল পবিত্ৰ সদনত এই কথা প্ৰকাশ কৰিবলৈ পাই সুখী অনুভৱ কৰিছো যে চাহ জনগোষ্ঠীয় সম্প্ৰদায়ৰ অৰ্থনৈতিক সবলীকৰণত এই আঁচনিয়ে ফলপ্ৰসূ উদগনি যোগাবলৈ সক্ষম হৈছে এই উদগনিমূলক আঁচনিয়ে চাহ জনগোষ্ঠী সম্প্ৰদায়ৰ সহজ সৰল লোকক সাপ্তাহিক নগদ ধন প্ৰদানৰ বিত্তটোৰ পৰা ৰক্ষা কৰাৰ লগতে এক দীৰ্ঘদিনীয়া আৰ্থিক অনিশ্চয়তা দূৰ কৰি সামগ্ৰিক বিত্তীয় ব্যৱস্থাটো সবলীকৰণৰ শুভাৰম্ভ কৰিছিল মহোদয় 2018-19 বিত্তীয় বৰ্ষত আমাৰ চৰকাৰে ৰাজ্যখনৰ 26খন জিলাৰ 752খন চাহ বাগিচাৰ 7,21,485 শ্ৰমিকৰ বেংক একাউণ্টলৈ 5000 টকাৰ আবলতন কৰিছিল পোনপটীয়া প্ৰতিটো বেংক একাউণ্টলৈ 2500 টকাকৈ দুটা কিস্তিত 5000 টকা জমা কৰিছিল মোৰ বিশ্বাস এই যুগান্তকাৰী আঁচনিয়ে চাহ শ্ৰমিকসকলৰ পুৰণিকলীয়া আৰ্থিক অনগ্ৰসতাৰ পৰা মুক্তি দিয়াৰ লগতে তেওঁলোকক আধুনিক আৰু অতিব প্ৰয়োজনীয় বেংক ব্যৱস্থাটোৰ সৈতে জড়িত কৰাত সফল হৈছে বেংকৰ আৰ্থিক সঞ্চয় ব্যৱস্থাটোৰ জৰিয়তে সুফল লাভটো চাহ শ্ৰমিকসকলে নতুন দিগন্তৰ বাট দেখুৱাইছে অৱশ্যে চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা আঁচনিৰ সম্পূৰ্ণ সুফল লাভ কৰাত বেংক একাউণ্টৰ সৈতে KYC বিধিৰ সংযুক্তকৰণ এক হেঙা ৰূপে থিয় দিছিল কিন্তু কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰীয়ানে সাম্প্ৰতিক অসম ভ্ৰমণৰ সময়ত এই সমস্যাৰ তৎকালীন সমাধানৰ পথ প্ৰশস্ত কৰি তুলিছিল কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীক আমি কৃতজ্ঞতা জনাইছো পবিত্ৰ সদনত মই আনন্দ সহকাৰে জনাব খুজিছো যে অসমৰ 721,485টা চাহ শ্ৰমিকৰ বেংক একাউণ্টত ৰাজ্য চৰকাৰে এই বছৰ আৰু 3000 কোটি টকাকৈ প্ৰদান কৰিব এই আঁচনিৰ জৰিয়তে 220 কোটি টকা বাগিচাৰ শ্ৰমিকসকলৰ বেংক একাউণ্টত জমা হ'ব চাহ জনগোষ্ঠী আদিবাসী সম্প্ৰদায়ৰ কল্যাণ আঁচনি অধ্যক্ষ মহোদয় চাহ বাগিচাৰ শ্ৰমিকসকলৰ কৰ্মৰত নিয়মীয়া আৰু অস্থায়ী মহিলা শ্ৰমিকসকলক গৰ্ভধাৰণ আৰু প্ৰসৱৰ সময়ত আমি ৱেষ্ট কম্পেনচেশ্যন হিচাপে 12000কৈ টকা দি আহিছোঁ 22000 মহিলাক এই আঁচনিয়ে উপকৃত কৰিছে এই বছৰ এই 12000 টকাৰ পৰিৱৰ্তে 6 মাহৰ যাতে ভৰণ পোষণ মাহত 3000 টকাকৈ কৰিব পাৰে সেইবাবে বাগিচাৰ গৰ্ভৱতী মহিলাক আমি 18000 টকাকৈ দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছো অধ্যক্ষ মহোদয় যিসকল বাগিচাৰ ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পাছ কৰিব আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব সেই ল'ৰা ছোৱালীসকলক আমি 10000 টকাকৈ এককালীনভাৱে আমি তেওঁলোকৰ বেংক একাউণ্টত জমা দিম 14000 যুৱকক আমি ইতিমধ্যে 25000 টকাকৈ আমি এককালীন এটা সাহায্য আগবঢ়াইছিলোঁ যাতে তেওঁলোকে ক্ষুদ্ৰ ব্যৱসায়ীৰ লগত জড়িত হ'ব পাৰে এইবাৰ আমি 20000 বাগিচাৰ যুৱক ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীক আমি 25000 টকাকৈ এণ্টাৰপ্ৰেনিয়েল আমি গ্ৰাণ্ট দিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ অধ্যক্ষ মহোদয় 11000 চৰ্দাৰ চকীদাৰক আমি স্মাৰ্টফোন দিছিলোঁ 4000 লাইন চকীদাৰে স্মাৰ্ট পোৱা নাছিল এইবাৰ তেওঁলোকক সেই
স্মার্টফোন দিবলৈ সিদ্ধান্ত গ্রহণ কৰিছো অধ্যক্ষ মহোদয় অত্যন্ত বিনম্রতাৰে হৈতে আৰু এটা আসনি মই আপোনালোকৰ আগত দাঙি ধৰিব খুজিছো বাগিচাৰ শ্রমিকসকল ৰিটায়াৰ হয় গ্ৰেচুইটি পায় নাপায় তেওঁলোকক বাগানৰ মালিকে এবান্ডন কৰে এইবাৰ আমি ভৱিষ্য নিধিৰ লগত টাই আপ কৰিছো প্ৰতিজন চাহ বাগিচাৰ শ্রমিকে অবসৰৰ দিনত রাজ্য সরকার আর চাহ বাগিচা ভবিষ্য নিধি যৌথ প্রচেষ্টাত 50,000 টাকাক অবসর দিনা গ্রেচুইটি লাভ করব অধ্যক্ষ মহোদয় বাগিচাত আমি লাইনত আমি পেভার্স ব্লক বনাইছিল এইবার আমি বাগিচার ডিভিজনত আমি পেভার্স ব্লকের লাইন রাস্তা বনাবলৈ আমি সিদ্ধান্ত গ্রহণ করছো অধ্যক্ষ মহোদয় চাহ বাগিচাত আমি এলপি স্কুল আছে এমই স্কুল আছে হাই স্কুল নাই এইবার আমি 102খন চাহ বাগিচাত হাই স্কুল আমি স্থাপন করব খুজিছো প্রত্যেকটা হাই স্কুলত আমি 3 কোটি টাকা খরচ করিম ইয়াত এনেক্সার এখন দিয়া হয়েছে তাতে আপনাদের 102খন স্থানর কত কত এই হাই স্কুল হব তার নাম আপনাদের পাব অধ্যক্ষ মহোদয় চাহ বাগিচা অঞ্চলত ফুটবল খেল জনপ্রিয় করার বাবে 100খন ফুটবল ফিল্ড নির্মাণ করা হব 5 লাখ টাকা কই তার বাবে সরকারে আগবাব অধ্যক্ষ মহোদয় ডাইরেক্টর টি ওয়েলফেয়ারর দায়িত্ব বহুত বাহিলে কাম করিবৰ কাৰণে তেওঁলোকৰ গ্ৰাসৰুটত বিষয়া নাই সেই কাৰণে তেওঁলোকৰ বাবে ডিস্ট্ৰিক্ট প্ৰগ্ৰাম মেনেজমেণ্ট ইউনিট আৰু ব্লক প্ৰগ্ৰাম মেনেজমেণ্ট ইউনিট আমি স্থাপন কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছো অধ্যক্ষ মহোদয় অৰুণধুতি আমি অৰুণধুতিৰ আসনিৰ জৰিয়তে কন্যা সন্তানৰ বিবাহ হলে 1 তোলা সোণৰ বাবে 30,000 কই দিয়ার সিদ্ধান্ত লৈছিল এই আসনি ইতিমধ্যে আরম্ভ হয়েছে লড়া ছোৱালীয়ে বিয়া পঞ্জীয়ন করে ওয়েবসাইটর জড়িয়ে পুঁজির আবেদন করেছে 31 মার্চর ভিতর তার আমি প্রথম কিস্তি আমি উলিয়াই দিম কিন্তু সোণর দাম বাড়িছে 30,000 টাকাত 1 তোলা সোণ নাপায় এইবারের অরুন্ধতি আসনির জড়িয়ে 1 তোলা সোণৰ বাবে আমি 30,000 টকাৰ স্থানত 40,000 টকাকৈ দিবৰ কাৰণে সিদ্ধান্ত লৈছো অধ্যক্ষ মহোদয় আমি গৌৰৱ অনুভৱ কৰো যে আমাৰ চৰকাৰে 2খন অতি গুৰুত্বপূৰ্ণ আঁচনি ৰূপায়ণ কৰি আছে এখন হ'ল শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন যোজনা আনখন হৈছে ইন্দিৰা মিৰি সামাজিক বিধৱা পেঞ্চন আঁচনি অধ্যক্ষ মহোদয় এই কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনিৰ জৰিয়তে আমি 13 লাখ বৃদ্ধ লোকক পেঞ্চন আগবঢ়াবলৈ সক্ষম হৈছো ইন্দিৰা মেৰি বিধৱা পেঞ্চন আঁচনিত 1 লাখ বিধৱা মহিলাই পেঞ্চনৰ বাবে আবেদন কৰিছে আৰু অলপ আবেদন আহিব 31 মাৰ্চৰ পৰা 31 মাৰ্চৰ আগতে এই পুঁজি যাব সকলোৱে পাব বিধৱা হ'ল বৃদ্ধ হ'ল আমাৰ যি সংহত সামাজিক সুরক্ষার যে প্রতিচ্ছবি সেই প্রতিচ্ছবিখনত এতিয়া আমার মনলৈ ভাঙি উঠে সেই বিয়া নোহোৱা ছোৱালীগৰাকী 40 বছৰ হল বিয়া নিজে হোৱা নাই বা ডাইভোর্স হল বা আন কারণত তেওঁ ঘৰৰ নিজৰ ককায়েক ভায়েকক পঢ়াবৰ কাৰণে নিজে বিয়াত নবহৰ বাবে সামাজিক সিদ্ধান্ত ললে এই অবিবাহিত মহিলাসকলৰ বাবেও এতিয়াৰ পৰা আমি মাহিলী 250 টকাকৈ পেঞ্চন আগবঢ়াবলৈ আমি সিদ্ধান্ত লৈছো পেঞ্চন শব্দটো আমি কব খোজা নাই আপোনালোকে যদি গাঁৱত যায় তেতিয়া দুৰ্ভাগ্য দেখিব ছোৱালীজনীৰ বিয়া হ'ব পৰা সকলো গুণ গৰিমা আছে কিন্তু ভায়েকক পঢ়াবৰ কাৰণে কষ্ট কৰি মাকৰ যত্ন লৈ আমাৰ কল্যাণৰ বাবে ছোৱালীজনীয়ে নিজে বিয়াত নবহাৰ বাবে সিদ্ধান্ত লয় সেইকাৰণে এই আসনিক আমি পেনশন নাম দিব খোজা নাই এই আসনিক আমি নাম দিছো আইদো খন্দিকৈ মহিলা সন্মান আসনি আমি তেওঁক সন্মান আগবঢ়াব খুজিছো আমি তেওঁক পেনশন দিব খোজা নাই অধ্যক্ষ মহোদয় এই গোটেইখিনি আসনিৰ বাবে আমি ৰাজ্য চৰকাৰ এই বছৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগক 505 কোটি টকা আবণ্টন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো অধ্যক্ষ মহোদয় বিস্তারিত কনকলতা মহিলা সবলীকরণ আসনি আমি সকলে জানো যে ইন্টেনসিভ ব্লকত 25,000 ইন্টেনসিভ ব্লকত 10,000 নন ইন্টেনসিভ ব্লকত 25,000 করে
যোৱাবাৰ আমি কনকলতা মহিলা আত্মসবলীকৰণ যোজনাৰ জৰিয়তে 63,000 আত্মসহায়ক গোটক আমি এই ধন আগবঢ়াইছিলোঁ অধ্যক্ষ মহোদয় এই আঁচনিৰ জৰিয়তে গোলাঘাটৰ এটা পদ্মিনী আত্মসহায়ক বুলি গোট আছে এই গোটটোৱে এই আঁচনিৰ জৰিয়তে আগবাঢ়ি বৰ্তমান 1,15,000 টকা প্ৰতি মাহে উৎপাদন কৰে কনকলতা মহিলা আত্মসহায়ক গোটৰ জৰিয়তে বঙাইগাঁও জিলাৰ জাবেদা খাতুনে উন্নতি আত্মসহায়ক গোটৰ জৰিয়তে ঋণ লৈ ই ৰিক্সা ক্ৰয় কৰিলে এতিয়া জাবেদা খাতুনৰ মাহত উপাৰ্জন হৈছে 15,000 টকা অধ্যক্ষ মহোদয় যোৰহাট জিলাৰ অধ্যক্ষ মহোদয় সমষ্টিত তৰা আত্মসহায়ক গোটে এই আঁচনিৰ পুঁজি লাভ কৰি এটা টেইলৰিং গোট স্থাপন কৰিছিল এতিয়া এই টেইলৰিং গোটটোৰ উপাৰ্জন হ'ল 2.5 লাখ টকা বছৰেকত অধ্যক্ষ মহোদয় এই আঁচনিৰ জৰিয়তে লক্ষীমপুৰ জিলাৰ আইদেউ জনকল্যাণ গোটৰ ৰুমি গোহাঁয়ে মুগা উৎপাদন কৰি এই আঁচনিৰ লগত জড়িত হৈ বছৰি এতিয়া 2 লাখ টকা উপাৰ্জন কৰে এইখন এয়া হৈছে আমাৰ চৰকাৰৰ সফলতাৰ কাহিনী গধূলি ঘৰত গৈ স্মাৰ্টফোনত এই কিউআৰটো যেতিয়া আপোনালোকে মোবাইল লগাই দিব এই লোকসকলৰ জীৱনৰ সঁচা সঁচা কথাবিলাক আপোনালোকে শুনিবলৈ পাব এইখিনিয়ে হৈছে যোৱা 4টা বছৰত সোণোৱাল চৰকাৰৰ কৃতিত্ব সমাজৰ কাৰণে আমি কৰি অহা কামৰ এইখিনি হৈছে স্বীকৃতি অধ্যক্ষ মহোদয় এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে 25,000 টকা আমি দিলোঁ বেংকত ঋণ ল'ব খুজিছে গ্ৰুপবিলাকক বেংকত লোন নিদিয়ে লোনৰ কাগজ পৰি আছে বেংকত বেংকে লোন নিদিয়ে এইবাৰ আমি কৈছোঁ ঠিক আছে বেংকে লোন নিদিয়ে নাই তেনেকুৱা 1,04,050টা গ্ৰুপত চৰকাৰে 50,000 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত দিব 50,000 আমি ডাইৰেক্টলি তেওঁলোকৰ একাউণ্টত দিম যাতে তেওঁলোকে আৰু কাম কৰিব পাৰে তাৰ উপৰি অধ্যক্ষ মহোদয় 56,800টা নতুন গ্ৰুপত আমি 25,000 টকা কৰি ৰিভলভিং ফাণ্ড দিম অধ্যক্ষ মহোদয় কনকলতাৰ যিটো এক্সপাণ্ডেড কনকলতা ইয়াৰ জৰিয়তে এই বছৰ আমি 650 কোটি টকা আৱণ্টন কৰিছোঁ অধ্যক্ষ মহোদয় অসম মালা আমাৰ সদনৰ সদস্যসকলে মোক প্ৰায়ে সোধে অসম মালাত মোৰ ৰাস্তাটো পৰিছেনে নাই ইয়াত এইবাৰ এনেক্সাৰ আছে আপোনালোকে অসম মালাৰ ৰাস্তাবিলাক দেখা পাব অধ্যক্ষ মহোদয় আমাৰ চৰকাৰৰ বাবে ভাগ্য কওঁ বা পৰমাত্মাৰ আশীৰ্বাদ কওঁ আমি এই 5,000 কিলোমিটাৰ ৰাস্তা ঠিক কৰিছিলোঁ যে নিজৰ পুঁজিৰে আমি কৰিম কিন্তু এই কাম কৰা বুলি আমি গম পাই আৰ্নিপ আৰু এছ আৰ আই পি দুটা এজেঞ্চিয়ে ক'লে যে এই 5,000 কিলোমিটাৰ ৰাস্তা আমি টকা দিম আমি বনাই দিম ইমান ডাঙৰ এটা কৃতিত্ব এতিয়া আমাৰ মাত্ৰ কাম হ'ল লেণ্ড একুইজিশ্যন ইউটিলিটি শ্বিফটিং কৰা তাৰ বাবে মই 250 কোটি টকা আৱণ্টন কৰিছোঁ আৰু ইয়াৰ লগে লগে কনকলতা কওঁতে এটা ডাঙৰ কথা ক'ব মই পাহৰি গ'লোঁ এই আত্মসহায়ক গোটবিলাকক কোনে সংগঠিত কৰে জীৱিকা সখী বাইদেউজনী তেওঁক আমি একো একোখন জীৱিকা সখী বাইদেউক একো একোখন স্কুটাৰ আমি উপহাৰ দিম আৰু প্ৰত্যেক মাহে 500 টকাকৈ দিম যাতে স্কুটাৰত তেল ভৰাব পাৰে এতিয়া আহিছোঁ অধ্যক্ষ মহোদয় অসম মালাৰ বাবে অধ্যক্ষ মহোদয় এই অসম মালাত এতিয়া আমি 5,000 কিলোমিটাৰ ৰাস্তাৰ আমি কাম আৰম্ভ কৰিম ইতিমধ্যে 4টা ৰাস্তাৰ কাম আৰম্ভ হৈছে শিঙিমাৰী শুৱালকুছি ঘগ্ৰাপাৰ বিজুলীঘাট মাজুলী গড়মূৰ জেংৰাই আৰু গোভালীৰ পৰা ভকতগাঁৱৰ বাবে পথছোৱা ইয়াত আমি 5,000 কোটি টকা ব্যয় কৰিম অধ্যক্ষ মহোদয় ইয়াৰ উপৰিও এই বছৰ আমি প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 2,130 কিলোমিটাৰ আমি নতুনকৈ ৰাস্তা বনাম ইণ্ডাষ্ট্ৰিয়েল ইষ্টেটবিলাকলৈকে যোৱা আমি ৰাস্তাবিলাক নতুনকৈ বনাম প্ৰত্যেক সমষ্টিত 10 কিলোমিটাৰ আমি ডাঙৰ ডাঙৰ ৰাস্তা কৰিম 1,260 কিলোমিটাৰ 1,226 কিলোমিটাৰ আৰু সকলোৰে ওপৰত এইবাৰ আমি অহা বিত্তীয় বছৰত আৰু ৰাস্তা আমি অতিৰিক্তকৈ 2,000 কিলোমিটাৰ বনাম 1,260 5,000 তাৰপিছত আমাৰ 2,130 এই গোটেইখিনি মিলি অহা বছৰত আমি প্ৰায়
সাড়ে সাত হাজার কিলোমিটার রাস্তা নির্মাণের কাম আমি হাতত লম। আমার ক্যাপিটাল ইনভেস্টমেন্ট ইমান ডাঙর ক্যাপিটাল ইনভেস্টমেন্ট আগত কেতিয়াও হওয়া নাছিল, অসম মালা আসনির জড়িয়তে কাম হব। এনেক্সারত আমি রাস্তাবিলাকৰ নাম দাঙি ধরেছো। অধ্যক্ষ মহোদয়, ইয়ার পিছত আমি এটা আসনি করছো, সেইটো হল প্রজ্ঞান ভারতী। এই প্রজ্ঞান ভারতী আসনির জড়িয়তে আমার বিনামূলিয়া নামভর্তি চলি থাকিব। দ্বিতীয়তে, যিসকল লড়া ছোৱালী হোস্টেলত থাকিব, যোৱাবার আমি 700 টকাকৈ দিলো, 7000 টকা। এইবার আমি সিদ্ধান্ত লৈছো যে দেউতাক মাকৰ হেঁচা কমি থাকিব লাগে, দেউতাক মাকৰ ওপৰত হেঁচা কমিব লাগে। তাৰ কাৰণে এইবাৰ আমি ঠিক কৰিছো যে অসমৰ কলেজ আৰু ইউনিভাৰ্চিটিৰ হোষ্টেলত যিসকল ছাত্ৰ ছাত্ৰী থাকে, 10 মাহৰ বাবে আমি তেওঁলোকক মাহত 1000 টকাকৈ দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছো। যোৱাবাৰ 7000 টকা পাইছিল, এইবাৰ 10000 পাব। অধ্যক্ষ মহোদয়, হায়াৰ ছেকেণ্ডেৰী স্কুললৈকে আমি বিনামূলীয়া কিতাপ দিলোঁ। এইবাৰ আমি ঠিক কৰিছো ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ, ডিগ্ৰী ছেকেণ্ড ইয়াৰ, ডিগ্ৰী থাৰ্ড ইয়াৰ এওঁলোকৰ বেংক একাউণ্টত 31 মাৰ্চৰ আগতে আমি 1000 টকা দিম, যাতে কিতাপখিনি কিনি ল'ব পাৰে। কিন্তু অহাবাৰ এই আঁচনিখনক আমি স্বয়ং সম্পূৰ্ণ কৰিব খুজিছোঁ। ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ, থাৰ্ড ইয়াৰ, পিজি ফাৰ্ষ্ট ইয়াৰ, পিজি ছেকেণ্ড ইয়াৰ, এই 5 বছৰত পঢ়ি থকা প্ৰত্যেকজন ল'ৰা ছোৱালীৰ একাউণ্টত অহা বছৰ আমি 1500 টকাকৈ দিম, যাতে তেওঁলোকে বিনামূলীয়া পাঠ্যপুথি কিনি ল'ব পাৰে। হোষ্টেলৰ মেছ ডিউজ ফ্ৰী হৈ গ'ল, নামভৰ্তি ফ্ৰী হৈ গ'ল, আৰু তাৰ লগে লগে কিতাপখিনিও আমি বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা কৰিলোঁ। অধ্যক্ষ মহোদয়, ইয়াৰ উপৰিও যিসকলে বেংকত লোন লৈ উচ্চ শিক্ষা গ্ৰহণ কৰিব, তেওঁলোকক আমি অভিনন্দন আঁচনিৰ জৰিয়তে 50,000 টকাৰো ৰাজ সাহাৰ্য দিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অধ্যক্ষ মহোদয়, যিসকলে হায়াৰ ছেকেণ্ডাৰী, ছায়েন্স, কমাৰ্চ মিলি ছোৱালী যিসকলে টপ কৰিব, তেনেকুৱা 20,000 ছোৱালীক আমি বিনামূলীয়া একোখন স্কুটি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। 20,000 ছোৱালীয়ে এই স্কুটি এইবাৰ পাব। অধ্যক্ষ মহোদয়, কৰ্কট ৰোগৰ ক্ষেত্ৰত আপোনালোকে জানে যে টাটা ট্ৰাষ্টৰ লগত লগ লাগি আমি কেঞ্চাৰ হস্পিটেলৰ নিৰ্মাণৰ কাম হাতত লৈছোঁ। আমি ভাবোঁ যে 2021 চনৰ আগতেই ডিব্ৰুগড়, গুৱাহাটী, বৰপেটা, তেজপুৰ, লখিমপুৰ, যোৰহাট, ডিফু, কোকৰাঝাৰ, দৰং, শিলচৰত এই হস্পিটেলসমূহ আমি কাৰ্যক্ষম কৰি গঢ়ি তুলিব পাৰিম। ইতিমধ্যে টাটা ট্ৰাষ্ট আৰু অসম চৰকাৰে যুটীয়াভাৱে গঠন কৰা অসম কৰ্কট ৰোগ নিৰাময়, যিটো আমি ফাউণ্ডেশ্যন কৰিছিলোঁ, আছাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন, তেওঁলোকে ইতিমধ্যে কাম আৰম্ভ কৰিছে। ইতিমধ্যে 34,544 গৰাকী কৰ্কট ৰোগীক স্ক্ৰিনিঙৰ জৰিয়তে চিনাক্ত কৰিবলৈ সক্ষম হৈছে। এই যাতে গোটেই কেঞ্চাৰ হস্পিটেলবিলাক অহা এবছৰৰ ভিতৰত কাৰ্যক্ষম হৈ উঠে, সেইকাৰণে টাটা ট্ৰাষ্টৰ লগত মেটচিং শ্বেয়াৰ হিচাপে এই বাজেটৰ জৰিয়তে আমি 475 কোটি টকা আগবঢ়াবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অধ্যক্ষ মহোদয়, ভ্ৰমণ সাৰথি, যত বিত্ত ভয়াং ন্যায়ং য়েত্ৰ বিদ্ধাং প্ৰপূজিতাহ উপাস্তে তত শান্তিস্ব প্ৰিয়াস্তত্ব প্ৰবৰ্ধতে, য'ত নাৰীসকলে নিৰাপত্তা পায়, বয়সীয়াল লোকসকলে সন্মান পায়, তাতেই বাস কৰে শান্তি, তাতেই অংকুৰিত হয় উন্নতি। অধ্যক্ষ মহোদয়, অসমৰ নাৰী আৰু ছিনিয়ৰ চিটিজেনসকলে গুৱাহাটীত যাতে পৰিবহণ কৰাত তেওঁলোকে কোনো অসুবিধা নাপায়, সেইবাবে আমি এটা ভ্ৰমণ সাৰথি নামে এটা আঁচনি কৰিছোঁ, যাৰ জৰিয়তে ৰাজ্যিক পৰিবহণ নিগমে ছিনিয়ৰ চিটিজেন আৰু মহিলাসকলৰ বাবে এটা বিশেষ বাছ সেৱা গুৱাহাটীত চলাব, আৰু এই বাছ সেৱাত যোনেই ছিনিয়ৰ চিটিজেন আৰু মহিলাসকল উঠিব, তেওঁলোকে টিকেটৰ কাৰণে 1 টকাও দিব নালাগে, সম্পূৰ্ণ বিনামূলীয়াকৈ তেওঁলোকে ভ্ৰমণ কৰিব পাৰিব। অধ্যক্ষ মহোদয়, ইয়াৰ উপৰিও এই আঁচনিৰ জৰিয়তে আমাৰ নিবনুৱা ল'ৰাসকলে যেতিয়া কোনোবা পৰীক্ষাত ইণ্টাৰভিউ দিব আহিব, অকল
সেই পরীক্ষাটোর কল লেটারখন দেখুৱালে তেওঁলোকে এএসটিসি বাছত বিনামূলীয়াকৈ অহাযোৱা কৰিব পাৰিব অৰ্থাৎ কল লেটারখন দেখুৱাব কল লেটারখনকে আমি টিকট বুলি মানি লম তেওঁলোকে ইন্টারভিউ দিনাখন অহা আৰু ইন্টারভিউ দি ঘূৰি যোৱা এই দুইটা তেওঁলোকে বিনামূলীয়াকৈ কৰিব পাৰিব অৰ্থাৎ এই ভ্ৰমণ সারথি আসনিখনৰ বাছবিলাক আমি গোলাপী রং করিম বেলেগ বাছৰ লগত যাতে নিমিলে আমি পিঙ্ক কালার দিম আৰু গুৱাহাটী পিঙ্ক কালারৰ বাছ দেখিলে মহিলাসকলে উঠিব পাৰিব পুৰুষসকলে উঠিব পাৰিব আৰু তেওঁলোকে এপইচাও দিব নালাগে ভগৱানে কৰক আমাৰ চৰকাৰ আকৌ ঘূৰি আহক আমি আশা কৰিম যে গুৱাহাটীৰ পৰা জিলা সদৰলৈকে যোৱা বাছসমূহতো আমি মহিলা আৰু ছিনিয়ৰ চিটিজেনসকলক বিনামূলীয়াকৈ আমি পঠোৱাৰ ব্যৱস্থা কৰিব পাৰিম এটা আমি বিনম্ৰতাৰে সৈতে আৰম্ভ কৰিছোঁ গুৱাহাটী মহানগৰীৰ পিংক চিটি বাছত মহিলা আৰু পুৰুষসকলে ছিনিয়ৰ চিটিজেনসকলে এতিয়া বিনামূলীয়াকৈ উঠিব পাৰিব নট নেচেচাৰী গুৱাহাটীৰ চিটিজেন তেজপুৰৰ মানুহ যেতিয়া গুৱাহাটীত আহিব গোলাঘাটৰ মানুহ গুৱাহাটীত আহিব সকলোৱে এই সুবিধা লব পাৰিব প্লাছ আনএমপ্লয়েড লোকসকলেও লৰা ছোৱালীসকলেও ইণ্টাৰভিউ দিয়াৰ সময়ত এপইচা নিদিয়াকৈ তেওঁলোকে কল লেটাৰখন দেখুৱালে অহা যোৱা কৰিব পাৰিব এই গোটেইখিনি আঁচনি আৰু এ এছ টি চিৰ আন ব্যয়সমূহৰ বাবে ৰাজ্যিক পৰিবহণ নিগমক আমি 148 কোটি টকা সাহায্য আগবঢ়াবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় অসম দৰ্শন আঁচনিৰ বিষয়ে মই আৰু কিবা কোৱাৰ প্ৰয়োজন আছে বুলি নাভাবোঁ কামৰূপ কামাখ্যা ব্ৰহ্মপুত্ৰ মাজুলী বৰাক উপত্যকাৰ ভুৱন তীৰ্থ আদি দৰ্শন কৰাৰ বিষয়ে এই আঁচনিত আমি উল্লেখ কৰিছোঁ অসমৰ আধ্যাত্মিক পৰম্পৰা উদযাপনৰ দ্বাৰা সাংস্কৃতিক ধৰ্মীয় আধ্যাত্মিক পৰ্যটনৰ উৎকৰ্ষ সাধন হয় বুলি আমি বিশ্বাস কৰোঁ যোৱা 24 ফেব্ৰুৱাৰী তাৰিখে ৰাজ্যখনৰ বিভিন্ন অঞ্চলৰ মাজুলীৰ পৰা মধুপুৰলৈ ধুবুৰীৰ পৰা শদিয়ালৈ কামৰূপৰ পৰা কাছাৰলৈ কৰিমগঞ্জ ডিমাহাচা অঞ্চলৰ পৰা বড়ো অধ্যুষিত অঞ্চললৈ বিভিন্ন স্থানৰ পৰা 915 গৰাকী আধ্যাত্মিক মুৰব্বীৰ উপস্থিতিত আমি এই অভিলাষী আঁচনিখন আমি আগবঢ়াইছিলোঁ এই আঁচনিৰ অধীনত সকলোৰে দাবীৰ প্ৰতি সন্মুখীন আমি সন্মান প্ৰদৰ্শন কৰি এইবাৰ আমি প্ৰতিটো সমষ্টিৰ পৰা আৰু 3খনকৈ ধৰ্মীয় অনুষ্ঠান সামৰি ল'বলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ইয়াৰ ফলত অধ্যক্ষ মহোদয় এই আঁচনিৰ বৰ্তমান বেনিফিচিয়াৰী প্ৰায় 1200তকৈ ওপৰলৈকে গুচি যাব আৰু ইয়াৰ তালিকাখনো মই বাজেট বক্তৃতাত এনেক্স কৰি দিছোঁ যাতে আমি তালিকাখন চাব পাৰোঁ অধ্যক্ষ মহোদয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যেতিয়া নামঘৰ প্ৰতিষ্ঠা কৰিছিল তাৰ লগত ধৰ্মৰ কোনো কথা নাছিল সি এক সামাজিক বিৱৰ্তনৰ অসমৰ সমাজ জীৱন প্ৰতিষ্ঠা কৰাৰ নামঘৰসমূহ এক প্ৰাণকেন্দ্ৰত পৰিণত হৈছিল এই বাজেটৰ জৰিয়তে অসমৰ 50 বছৰ পুৰণি 8000 নামঘৰলৈ 2,50,000 টকাকৈ এককালীন সাহায্য দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অসম দৰ্শনৰ জৰিয়তে 1210 লাখকৈ পাব আৰু 8000 নামঘৰক প্ৰতিটো সমষ্টিত 50-60খনকৈ পৰিব 8000 নামঘৰক আমি 2,50,000 টকাকৈ দিম যাতে তেওঁলোক 50 বছৰ পুৰণি মাত্ৰ হ'ব পাৰে আমি নামঘৰক মন্দিৰ মছজিদ চাৰ্চৰ লগত তুলনা নকৰোঁ কাৰণ নামঘৰ অসমৰ সমাজ জীৱনৰ আমাৰ সামাজিক জীৱনক প্ৰাণ প্ৰতিষ্ঠা হৈছিল জাতি নিৰ্মাণ হৈছিল এই নামঘৰসমূহৰ চৌহদৰ পৰা অধ্যক্ষ মহোদয় আৰু এটা আঁচনি আমি কৰিব খুজিছোঁ আঁচনিটোৰ নাম দিছোঁ যুৱ আৰোহণ বাজেট ভাষণৰ আৰম্ভণিতে মই যুৱক যুৱতীসকলৰ উদ্যমী সক্ষমতা বৃদ্ধিৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছোঁ এই ক্ষেত্ৰত আমাৰ চৰকাৰে লোৱা বিভিন্ন আঁচনিসমূহৰ বিষয়েও মই ব্যাখ্যা কৰিছোঁ আমি অনুভৱ কৰিছোঁ ডেকা প্ৰাপ্তবয়স্ক লোকসকলক আমি পাৰদৰ্শী কৰি তুলিব লাগিব যাৰ দ্বাৰা এওঁলোকে উদ্যোগী হিচাপে ঠন ধৰি চাকৰি বিচৰাতকৈ চাকৰি দিয়া ব্যক্তি হিচাপে পৰিগণিত হয় জব চিকাৰতকৈ জব গিভাৰ্ছ এইটো আমি কেনেকৈ কৰিব পাৰোঁ এই আঁচনিৰ অনুভৱক সৰুগত কৰি আমি 1ম শ্ৰেণীৰ পৰা 3 বছৰীয়া ডিগ্ৰী কৰ্টলৈ
course logote ITI polytechnic pathyakramoto uddomita bikhoyto sannibishto koribole prayas korisu rajyor jubok juboti sokolor ei uddomita shakti ahoron kori teolokor bhobishyot khudirho koribole sokkhom hobo kormoy dekhor jubok juboti sokolor uddomita shakti aru aboshyokiyo dokkhota pradan koribo kua hoy je ejon asol uddomi ejon safol kormi teo sapno dosta nohoy কে ব্যৱহাৰিক আৰু ধাৰণাকৃত শিক্ষাৰ এক সমন্বয় আমি পাঠ্যক্ৰমত সন্নিবিষ্ট কৰিম আমি ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠান গঢ়ি তুলিবলৈ মূলধন হিচাপে অনুদান আগবঢ়াম অধ্যক্ষ মহোদয় আমি এটা চিন্তা কৰিছো যে জেনেকে 2 লাখ যুৱক যুৱতীক আমি 50,000 কৈ টকা দিয়াৰ বাবে সিদ্ধান্ত লৈছো কলেজত পঢ়ি থকা লড়া ছোৱালী বিলাকক এবাৰ আমি এটা স্কিল বেছড ট্ৰেনিং দিব খুজিছো আৰু তেওঁলোকে গরম বন্ধ দুমাহত যিকোনো কিবা এটা যাতে উদ্যম হাতত লব পারে তার বাবে আমি তেওঁলোকক এটা এককালীন আমি সহায় দিব খুজিছো 5,000 হব পারে 10,000 দিব পারে এটা আমাক ঘুরাই দিব না লাগে দুমাহ কিবা এটা করি আমাক দেখুৱাব লাগে যে এই টকাটো আমি কিবা এটা করিলো এই আসনিটোৰ বাবে অধ্যক্ষ মহোদয় আমি 140 কোটি টকা আমি নির্ধারণ করছো অধ্যক্ষ মহোদয় আমার সন্মুখত লক্ষ্য আছে গুণোৎসবর যোগেদি 13,564টা ক্লাসরুম বনাব লাগে 10,442টা দেওয়াল বনাব লাগে 1379টা টয়লেট বনাব লাগে আর 37,540খন স্কুললৈ বিদ্যুতিকরণ করিব লাগে অর্থাৎ 98 স্কুলত আমি কাম করিবলগীয়া আছে আমি ইতিমধ্যে এই আসনির বাবে 315 কোটি টাকা এই বিত্তীয় বর্ষত আমি দিছো আৰু সদনক মই প্ৰতিশ্ৰুতি দিছো যে পূজাৰ আগতে এই বিশাল কৰ্মযজ্ঞ আমি শেষ কৰিম তাৰ বাবে আমি মন বান্ধি লৈছো অধ্যক্ষ মহোদয় ইয়াৰ ওপৰিও অসমত কিছু স্কুলক শিক্ষক সুবিধা সকলো ফালৰ পৰা প্ৰাইভেট স্কুলৰ লগত কম্পিটিশ্যন কৰিব পৰাকৈ আমি নিৰ্মাণ কৰিব খুজিছো 200খন স্কুল হ'ব তাত ক্লাছে প্ৰতি শিক্ষক হ'ব ক্লাছৰুম হ'ব সকলো সুবিধা থাকিব প্ৰত্যেক সমষ্টিৰ বিধায়কজনৰ তত্ত্বাবধানত সেই স্কুলখন হ'ব 25 লাখ টকা কৈ আমি এইবাৰ আগবঢ়াম একোখন স্কুলক তাত শিক্ষক আমি পৰ্যাপ্ত পৰিমাণে দিম আৰু সেই স্কুলখনত প্ৰাইভেট স্কুলতকৈ বেছি ছাত্ৰ-ছাত্ৰী থাকিব লাগিব এইটো এটা আমাৰ সামূহিক প্ৰত্যাহ্বান হ'ব আসনিটোৰ নাম প্ৰত্যাহ্বান দিয়া হৈছে আৰু এই আসনিখনৰ বাবে 200খন স্কুলৰ বাবে 25 লাখ টকা আমি ধাৰ্য কৰিছো অধ্যক্ষ মহোদয় প্ৰাদেশিকৰণ এটা ডাঙৰ সমস্যা আমি কেইদিনমান আগতে কৈ যোৱাৰ দৰে এইবাৰ আমি বাজেটত প্ৰাদেশিকৰণৰ গোটেই কাৰ্যসূচীটো সন্নিবিষ্ট কৰিছো খুব কম দিনৰ ভিতৰতে 32খন আমি নতুন কলেজ প্ৰাদেশিকৰণ কৰিম য'ত 1518জন অধ্যাপক অধ্যাপিকা উপকৃত হ'ব হাই স্কুল 358খন হায়ার সেকেন্ডারি জুনিয়র কলেজ 154খন হায়ার সেকেন্ডারি 114খন 626খন মাধ্যমিক শাখাত আমি প্রাদেশিকরণ করি প্রাথমিক শাখাত আমি 2298খন আর এলপিত আমি 2695খন 4993খন ইয়াত আমি 5651খন অর্থাৎ অহা 3-4 মাহৰ ভিতৰত 20,288জন শিক্ষকৰ চাকৰি আমি প্ৰাদেশিকৰণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো এই প্ৰাদেশিকৰণৰ বাবে অধ্যক্ষ মহোদয় প্ৰতি বছৰে আমি 372 কোটি টকা ব্যয় কৰিব লাগিব অধ্যক্ষ মহোদয় এই গোটেই বাজেটখনৰ যিটো আত্মা সেই আত্মাটো এতিয়া মই পঢ়িব চেষ্টা কৰিছো 18 নম্বৰত এই আসনিটো আমি উল্লেখ কৰিছো কিন্তু শেষত এই কাৰণে উল্লেখ কৰিছো যাতে অলপ দীঘলীয়াকৈ আসনিখনৰ বিষয়ে আমি কব পাৰো অধ্যক্ষ মহোদয় এই আসনিখন হল এই আসনিখন আমি অরুণোদয় নাম দিছো চৰকাৰৰ বিভিন্ন আসনি আছে বৃদ্ধ পেনচন আছে বিধৱা পেনচন আছে পুষ্টিকৰণৰ বাবে আসনি আছে 38টা বিভাগৰে 38খন আসনি আছে এজন গাঁৱৰ দুখীয়া আইতা এই গোটেই বেনিফিটখিনি যদি ল'ব লাগে 38টা বিভাগৰ ওচৰত যাব লাগিব 38 বাৰ আবেদন কৰিব লাগিব 38 বাৰ পৰীক্ষা হ'ব
যদি 38 বার পরীক্ষার পিছত হে আইতা গড়াকিয়ে 38 বারে কোনোবা নহয় কোনোবা মধ্যভোগীক লগ পাব লাগিব তার ফলত মই ইয়াত লিখিছো যে বয়খে অভিজ্ঞতা আৰু জ্ঞান বঢ়াই ভাল অর্থ বহন কৰা এই আসনীসমূহ প্রত্যক্ষ কৰি এই আসনীসমূহৰ ভুল প্ৰয়োগ প্রত্যক্ষ কৰি মই এই সিদ্ধান্তত উপনীত হৈছো যে আমি দৰিদ্ৰতা নিৰ্মূলকৰণৰ বাবে ভুল পথত চালিত হৈ আছো মই অনুভৱ কৰো একেবাৰতে আই যদি হস্তান্তৰ কৰি আমি দেশৰ লক্ষাধিক লোকক দৰিদ্ৰতাৰ কৰাল গাখৰ পৰা মুক্ত কৰিব পাৰো তাতকৈ আৰু উত্তম পন্থা একো হ'ব নোৱাৰে ক্ষুধা আৰু দৰিদ্ৰতা নিবাৰণৰ বাবে হঠাধিক ক্ষুদ্ৰ আসনি হাতত লোৱাৰ কাম আন্ধাৰত হৰ মৰাৰ লেখিয়া কাম বেছিভাগে এই লক্ষ্যৰ পৰা বঞ্চিত হ'ব পৰিয়ালসমূহক দৰিদ্ৰতাৰ জালৰ পৰা মুক্তি পাবলৈ সক্ষম নহ'ব এক নিষ্ফল আসনি লেহেমিয়া আমোলাতন্ত্ৰ হিতাধিকাৰী নিৰ্বাচনত থকা সুৰুঙা আদিয়ে আসনিসমূহৰ সফলতা ৰূপায়ণৰ ক্ষেত্ৰত সৃষ্টি কৰে অন্তৰায় আৰু প্ৰতিবন্ধকতা মাননীয় অধ্যক্ষ মহোদয় দৰিদ্ৰতাৰ কৰাল গাখৰ পৰা মুক্ত পাবলৈ এগৰাকী দুখনী আইতাই আসনিটোৰ সফল ৰূপায়ণৰ বাবে কেতিয়ালৈ অপেক্ষা কৰিব পুষ্টিহীনতাত ভোগা শিশুটিৰ আশু আৰোগ্য কামনা কৰি মাতৃয়ে কেতিয়ালৈ চিন্তাক্লিষ্ট হৈ ৰব প্ৰতিটো পৰিয়ালৰ চিকিৎসাৰ খৰচ সুনিশ্চিত কৰা আমাৰ দায়িত্ব নহয় জানো দৰিদ্ৰতা নিৰ্মূলকৰণৰ কাৰ্যক্ৰমনিকাত সুখ শাসনক ফলপ্ৰসূ কৰোৱাৰ বাবে আৰু সুবিধাসমূহ প্ৰদানৰ বাবে আমূল পৰিৱৰ্তনৰ এয়া উপযুক্ত সময় যেতিয়া চৰকাৰে সমাজৰ দৰিদ্ৰতম পৰিয়ালক স্বাস্থ্য আৰু পুষ্টিহীনতাৰ প্ৰয়োজনীয়তাৰ নিশ্চয়তা প্ৰদান কৰিব তেতিয়াহে হিতাধিকাৰীসকলক লক্ষ্য কৰি প্ৰস্তুত কৰা আঁচনিসমূহ পুনৰ গঠন সম্ভৱ হ'ব মোবাইল ফোনৰ সৰ্বব্যাপী ব্যৱহাৰ আৰু সুচল বেংক ব্যৱস্থাই আমাক চৰকাৰী কাৰ্য ব্যৱস্থাৰ আমূল পৰিৱৰ্তন অনাত সুবিধা কৰি দিছে যেতিয়া নগদ ধন হস্তান্তৰৰ প্ৰক্ৰিয়াটো খৰচী হয় তেতিয়া তাক দীঘলীয়া সময়ৰ বাবে চলাই থকাটো অসুবিধাজনক এয়া সদায় এক প্ৰত্যাহ্বান পবিত্ৰ সদনৰ সন্মানীয় সদস্যসকল নিশ্চয় জ্ঞাত যে যোৱা চাৰিটা বছৰত আমি বহু প্ৰত্যাহ্বান গ্ৰহণ কৰিছো আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আশীৰ্বাদত সগৌৰৱে এই প্ৰত্যাহ্বান মোকাবিলা কৰিবলৈ আমি সমৰ্থ হৈছো এই সকলো বিষয়ৰ ওপৰত ভিত্তি কৰিয়ে মই অৰুণোদয় আঁচনি ঘোষণা কৰিব খুজিছো এই আঁচনিটোৰ উক্ত নাম অৰুণোদয় অসমৰ প্ৰথমখন আলোচনী আছিল সূৰ্য অৰুণ সূৰ্যৰ আগতে অৰুণৰ উদয় হয় আৰু পূৰ্ব ভাৰতত অৰুণ আগতে উদয় হয় গতিকে পূৰ্ব ভাৰতৰ পৰাই অৰুণোদয়ৰ পথ সুমিশ্ৰণ অৰুণোদয়ক আগুৱাই দিয়াৰ উদ্দেশ্যে আত্মনিৰ্ভৰশীলতা আত্মবিশ্বাস আৰু সুদৃঢ় লক্ষ্যৰে অসমক পুনৰ উত্থানৰ পথেৰে আগবঢ়াই নিয়াৰ কথা সৰুগতি কৰিয়েই এই আঁচনিখন নামাকৰণ হৈছে অৰুণোদয় অধ্যক্ষ মহোদয় প্ৰথমতে প্ৰত্যক্ষ নগদ ধন হস্তান্তৰ আঁচনিটো আৰম্ভ কৰিবলৈ প্ৰত্যেকটো পৰিয়ালক স্বাস্থ্যৰ বাবে ঔষধ কিনিব লাগে কিবা কিনিব লাগে চৰকাৰী কৰ্মচাৰী এজনক আমি 300 টকা দিওঁ মেডিকেল এক্সপেণ্ডিচাৰ হিচাপে প্ৰত্যেক মাহত এতিয়া আমি ঠিক কৰিছোঁ দুখীয়া মানুহক প্ৰত্যেক মাহত আমি 400 টকাকৈ ঔষধ কিনিবৰ কাৰণে আগবঢ়াম অধ্যক্ষ মহোদয় এজন লোকে 4 কেজি এটা পৰিয়ালে দালি খৰচ কৰে যদি আমি দালিৰ দাম আধা কৰিব কওঁ আধা দামত আমি দালিখিনি দিওঁ বুলি কয় তেতিয়া আমি পৰিয়ালটোক মাহত আমি 200 টকা দিব লাগিব আমি সিদ্ধান্ত লৈছোঁ এই 200 টকা এতিয়াৰ পৰা আমি দিম আমি সিদ্ধান্ত লৈছোঁ 4 কেজি চেনি যদি এটা পৰিয়ালে মাহত কিনি খৰচ কৰিব লাগে তেওঁক 160 টকা লাগে আমি কৈছোঁ তাৰ 80 টকা আমি দিম তাৰমানে মেডিকেল এক্সপেণ্ডিচাৰ 400 টকা আমি দিম দালিৰ আধা মূল্য 200 টকা আমি দিম চেনিৰ আধা মূল্য 80 টকা আমি দিম ঘৰত সৰু পৰিয়াল আছে কিবা এটা অন্তত শিশুৰ বাবে উপযোগী আপেল কল কিনক তাৰ বাবে আমি 150 টকা দিম এতিয়া আমি সিদ্ধান্ত ললোঁ যে প্ৰত্যেকটো পৰিয়ালক আমি মাহত 830 টকাকৈ আমি প্ৰত্যেকটো পৰিয়ালৰ একাউণ্টত আমি ট্ৰান্সফাৰ কৰিম
কাক করিম আমি অসমৰ 27 লাখ পৰিয়ালক অধ্যক্ষ মহোদয় এই আসনি দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছো 27 লাখ ফেমিলি 27 লাখ পৰিয়ালক আমি মাহত 830 টকা কৈ তেওঁলোকৰ আমি একাউণ্টত জমা দিম পিছত আমি আৰু আসনি বিলাক সমাহিত কৰি এই সংখ্যাটো বঢ়াই লৈ গৈ থাকিম এই বছৰ যেতিয়া আমি বেংক একাউণ্ট খুলিব লাগিব দিব লাগিব 1 এপ্ৰিলৰ পৰা আসনিটো কাৰ্যকৰী হ'ব এই বছৰ আমি মাহেকীয়া নিদিও একে কুবে 10,000 টকা আমি পূজাৰ আগে পিছে আমি তেওঁলোকৰ একাউণ্টলৈকে প্ৰেৰণ কৰিম অৰ্থাৎ 27 লাখ পৰিয়ালে 27 লাখ পৰিয়ালে অক্টোবৰ মাহলৈকে 27 লাখ পৰিয়ালৰ বেংক একাউণ্টত 10,000 টকাকৈ অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় আমি জমা কৰিম 2001 চনৰ আৰু 11 চনৰ অৰ্থনৈতিক যিটো সেনসাস আছিল এটো পুৰণা হৈ গৈছে গতিকে আমি বেনিফিচিয়াৰী পৰিয়াল নতুনকৈ চিনাক্ত কৰিম ব্লক কমিটি থাকিব ডিষ্ট্ৰিক্ট কমিটি থাকিব একাউণ্ট নম্বৰৰ জৰিয়তে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা ডাইৰেক্টলি টকাটো আমি একাউণ্টৰ জৰিয়তে ট্ৰেন্সফাৰ কৰি দিম 1 তাৰিখৰ পৰা এই 27 লাখ পৰিয়ালে 1 এপ্ৰিলৰ পৰা এবাৰটো 10,000 টকা একেলগে দিম 1 এপ্ৰিল 2021ৰ পৰা প্ৰত্যেক মাহত 1000 টকাকৈ তেওঁলোকৰ একাউণ্টত জমা হৈছে কিমান এটা আপোনালোকে নিজে চিন্তা কৰক অধ্যক্ষ মহোদয় চাউল বিনামূলীয়াকৈ দিয়া হ'ল নামভৰ্তি বিনামূলীয়াকৈ দিয়া হ'ল মেচ দিউচত থাকিলে মেচ দিউচ বিনামূলীয়াকৈ দিয়া হ'ল কিতাপ দিয়া হ'ল 1,500 টকাকৈ কিতাপ কিনিব দিয়া হ'ল ইউনিফৰ্ম দিয়া হ'ল আৰু এইবাৰ চেনি দালি বেমাৰৰ বাবে মাহেকীয়াটা নিৰ্ধাৰিত পুঁজি আৰু তাৰ লগে লগে 150 টকা শিশুটিৰ বাবে পুষ্টিকৰক খাদ্য অধ্যক্ষ মহোদয় অসমৰ ইতিহাসৰ এইটোৱে হ'ব সৰ্ববৃহৎ আঁচনি আৰু মই নাভাবোঁ যে কিতাপখন হয়তো অলপ আগতে ক'ৰবাত পালে মই ভালেই পাইছোঁ 2 ঘণ্টা আগৰ পৰাই যদি ভাল আঁচনি প্ৰচাৰ হৈ থাকে তাত কি বেয়া আছে ভাল কথা বেছি আগৰ পৰা প্ৰচাৰ হৈ থাকিব লাগে তেওঁলোকে কৈছে আঁচনিখিনি 2 ঘণ্টা আগত গম পালে তাৰমানে 2 ঘণ্টা আগৰ পৰাই মানুহৰ মনত আত্মবিশ্বাসৰ সৃষ্টি হ'ল যে ভাল কাম এটা এই চৰকাৰে কৰিব গৈ আছে আজি এই 27 লাখ পৰিয়ালৰ ঘৰত যেতিয়া মাহৰ মূৰত 1,000 টকা যাব যাক আমি ভৱিষ্যতলৈ 1,500-2,000লৈকে লৈ যাব পাৰি অধ্যক্ষ মহোদয় মই নাভাবোঁ যে এই হাউচখনক এই আঁচনিটোৰ জৰিয়তে অসমৰ ইতিহাসে সদায় গৌৰৱেৰে সৈতে স্মৰণ কৰিব অধ্যক্ষ মহোদয় তাক মই দৃঢ়তাৰে সৈতে ক'ব পাৰোঁ অধ্যক্ষ মহোদয় এই আঁচনিখনৰ বাবে 2,800 কোটি টকা অনুমোদন কৰি এই 18 নম্বৰ আঁচনিখন মই সামৰণি মাৰিছোঁ অধ্যক্ষ মহোদয় ইয়াৰ লগত আমাৰ আৰু কেইবাটাও আমাৰ ঘোষণা বা আঁচনি আছে মই এফালৰ পৰা আপোনালোকৰ কাৰণে কৈ যাব খুজিছোঁ মাননীয় অধ্যক্ষ মহোদয় আমি সকলো জ্ঞাত যে বড়ো অধ্যুষিত অঞ্চলৰ স্থায়ী শান্তি সুনিশ্চিত কৰিবলৈ NDAP আপচু UBPO অসম চৰকাৰ ভাৰত চৰকাৰ সকলো পক্ষৰ মাজত 27 জানুৱাৰী 2020 তাৰিখে এক ঐতিহাসিক ভূমি বন্দোবস্ত চুক্তি স্বাক্ষৰ কৰে প্ৰথমবাৰৰ বাবে NDAP আৰু আপচুৰ সকলো পক্ষই এই চুক্তি স্বাক্ষৰ এক ঐতিহাসিক ঘটনা এই চুক্তিয়ে এই অঞ্চললৈ স্থায়ী শান্তি কঢ়িয়াই আনি সন্ত্ৰাসবাদৰ অৱসান ঘটাব বুলি আশা কৰা হৈছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহে উত্তৰ পূৰ্বলৈ শান্তি আৰু উন্নতি কঢ়িয়াই আনিবলৈ যি প্ৰচেষ্টা অব্যাহত ৰাখিছে তাৰ বাবে মই দুয়োজনলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই চুক্তিৰ সত্তাক সৰুগত কৰি মই নিম্নোক্ত প্ৰস্তাৱসমূহ অতি শীঘ্ৰে কাৰ্যকৰী কৰাৰ বাবে প্ৰস্তাৱ কৰিলোঁ কোকৰাঝাৰৰ সংগীত আৰু চাৰুকলা মহাবিদ্যালয়খনক এখন চৰকাৰী মহাবিদ্যালয়লৈ ৰূপান্তৰকৰণ ভৈয়াম জনগোষ্ঠীসকলৰ বাবে প্ৰতিষ্ঠা কৰা পৰিষদৰ দৰে BTAD অঞ্চলৰ বাহিৰত থকা বড়ো গাঁওসমূহৰ উন্নতি সাধনৰ অৰ্থে বড়ো কছাৰী কল্যাণ পৰিষদ গঠন অহা 3 বছৰৰ বাবে প্ৰতি বছৰে কেন্দ্ৰীয় চৰকাৰৰ সমপৰিমাণৰ ধনৰাশিৰ বিপৰীতে ৰাজ্য চৰকাৰে প্ৰতি বছৰৰ 250 কোটি টকাৰ আৱলতন
বড়ো আৰু জনগোষ্ঠীয় ভাষাসমূহক চহকী সাংস্কৃতিক ভাষিক ঐতিহ্য ৰক্ষা কৰিবলৈ এক জনজাতীয় বড়ো ভাষা সঞ্চালকলৈ গঠন কৰাৰ সিদ্ধান্ত গ্ৰহণ প্ৰাক্তন বড়ো উগ্ৰপন্থীসকলৰ বিস্তৃত পুনৰ সংস্থাপন আৰু ভৰণ পোষণৰ দায়িত্ব লোৱা হ'ব বড়ো চুক্তিয়ে বিভিন্ন আৰ্থ সামাজিক শৈক্ষিক সাংস্কৃতিক কেন্দ্ৰ সুনিশ্চিত কৰিছে এই চুক্তিত অসম চৰকাৰেও বিশেষ প্ৰতিশ্ৰুতি পালন কৰিছে ভাৰত চৰকাৰৰ লগত আলোচনা কৰি অসম চৰকাৰে এক সম্পূৰ্ণ আঁচনি প্ৰস্তুত কৰি বড়ো চুক্তিৰ বিভিন্ন দিশ ৰূপায়িত কৰিব বড়োলেণ্ডৰ প্ৰাদেশিক অঞ্চলৰ পৰা ৰাজহ গাঁওসমূহ অন্তৰ্ভুক্তিকৰণ বা বাদ দিবলৈ এক আয়োগ প্ৰতিষ্ঠা কৰাৰ বিষয়েও এই আঁচনিত সন্নিৱিষ্ট হৈ আছে জনজাতীয় সম্পদালৈ স্বীকৃতি আৰু অনুদান অধ্যক্ষ মহোদয় এই ঘোষণাটোৰ জৰিয়তে অসমৰ মৰাণ মই মৰাণ লোকসকলে ব্যৱহাৰ কৰা পাগুৰিটো ব্যৱহাৰ কৰি আছোঁ যিটোক তেওঁলোকে খুব মান আৰু মৰ্যাদাৰে ব্যৱহাৰ কৰে অধ্যক্ষ মহোদয় মৰাণ মটক আৰু কোচ ৰাজবংশী লোকসকলৰ বাবে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ আৰু মৰাণ মটক সম্প্ৰদায়ৰ বাবেও আমি দুখন স্বায়ত্তশাসিত পৰিষদ নিৰ্মাণৰ বাবে আমি প্ৰস্তাৱ কৰিছোঁ অধ্যক্ষ মহোদয় এই স্বায়ত্তশাসিত পৰিষদসমূহ নিৰ্মাণ কৰোঁতে বৰ্তমানৰ প্ৰচলিত স্বায়ত্তশাসিত পৰিষদসমূহে যাতে তেওঁলোকৰ মতামতক গুৰুত্ব দিয়া হয় তাৰ বাবে তেওঁলোকৰ সন্মতি সৈতেহে এই স্বায়ত্তশাসিত পৰিষদবিলাকৰ এলেকা নিৰ্ধাৰণ কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে অধ্যক্ষ মহোদয় মৰাণ মটক চুতীয়া আহোম সম্প্ৰদায়ৰ লোকসকলৰ বাবে 500 কোটি টকাৰ এক বিশেষ পেকেজ দিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই গোটেইকেইটা সম্প্ৰদায়ৰ বাবে 125 কোটি টকাকৈ WPTBC আৰু WPT আৰু BC বিভাগৰ বাজেটত আমি আৱশ্যকীয় বাজেট আগবঢ়াই দিছোঁ অসম ৰাজ্যিক ৰাজধানী অঞ্চল উন্নয়ন প্ৰাধিকৰণৰ পৰা ৰাভাহাছং স্বায়ত্তশাসিত পৰিষদক আওতাৰ পৰা বাহিৰলৈ লৈ যোৱা অধ্যক্ষ মহোদয় আমাৰ যিটো আস্কাৰ্ডা আছিলে তাত ৰাভাহাছং স্বায়ত্ত পৰিষদে সোমাবৰ কাৰণে ইচ্ছা কৰা নাই গুৱাহাটী উন্নয়ন বিভাগে বিধানসভাত এক সংশোধনীৰ জৰিয়তে ৰাভাহাছং অঞ্চলক আস্কাৰ্ডাৰ বাহিৰলৈ লৈ যাব অসমীয়া ভাষাৰ উত্তৰণ অধ্যক্ষ মহোদয় চলিত অধিৱেশনতে যিকোনো ইংৰাজী হিন্দী যিকোনো শিক্ষানুষ্ঠানত অসমীয়া ভাষা বাধ্যতামূলকভাৱে পঢ়াবলৈ আমি এখন আইন অনাৰ বাবে সিদ্ধান্ত লৈছোঁ অৱশ্যে এই আইনৰ আওতাৰ পৰা বৰাক উপত্যকা বড়ো অধিকৃত অঞ্চল আৰু পাৰ্বত্য অঞ্চলক আমি বাহিৰত ৰাখিছোঁ অধ্যক্ষ মহোদয় ইয়াত এতিয়াৰ পৰা ইংৰাজী স্কুল হওক হিন্দী স্কুল হওক অসমীয়া মেট্ৰিকলৈকে বাধ্যতামূলকভাৱে পঢ়াবই লাগিব তেনে এক আইন এই অধিৱেশনত আমি আনিম ইয়াৰ ওপৰত অধ্যক্ষ মহোদয় আমি সিদ্ধান্ত লৈছোঁ যে চৰকাৰী চাকৰি পাবলৈ অসম বা অসমৰ প্ৰচলিত জনজাতীয় বা আঞ্চলিক ভাষা জনাটো বাধ্যতামূলকভাৱে আমি ৰূপায়ণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় খিলঞ্জীয়া লোকসকলৰ হাতত এনুৱেল পট্টা থাকে মেডি পট্টা নাথাকে বহুতৰ হাতত এনুৱেল পট্টা জনজাতীয় লোকসকলৰ ওচৰত আছে খিলঞ্জীয়া লোকসকলৰ হাতত আছে কিন্তু এনুৱেল পট্টা হস্তান্তৰ কৰিব নোৱাৰি ফলত বহু লোকে মাটিৰ উচিত ব্যৱহাৰ কৰাৰ পৰা বঞ্চিত হয় এই বাজেটৰ জৰিয়তে আমি এনুৱেল পট্টা লেণ্ডো বিক্ৰী কৰাৰ অধিকাৰ আমি এনুৱেল পট্টা ধৰা কৃষক বা ব্যক্তিসকলৰ ওচৰলৈ আমি লৈ যাব খুজিছোঁ ইয়াৰ পৰা অধ্যক্ষ মহোদয় আমাৰ বহু খিলঞ্জীয়া লোক এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব খিলঞ্জীয়া মুছলিম উন্নয়ন পৰিষদ গঠন কৰা হ'ব আৰু বাজেটত ইয়াৰ বাবে পুঁজি ধাৰ্য কৰা হৈছে 100 গৰাকী কৃতি ক্ৰীড়াবিদ শিল্পী ভ্ৰাম্যমান থিয়েটাৰ ব্যক্তিলৈ 5,000 টকা 25,000 টকাকৈ এককালীন সাহায্য যোগানৰ যি আঁচনি সেই আঁচনিও আমি আগবঢ়াই লৈ যোৱাৰ বাবে সিদ্ধান্ত লৈছোঁ অধ্যক্ষ মহোদয় প্ৰতিটো সমষ্টিতে 25টাকৈ পঞ্জীয়নভুক্ত যুৱক সংঘক আমি 75,000 টকাকৈ অনুদান দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় পাঞ্জাৱত যেনেকে গুৰু টেগ বাহাদুৰ বা শিখ গুৰুসকলৰ কথা যেতিয়া মনত পৰে স্বৰ্ণ মন্দিৰৰ কথা মনত পৰে অসমৰ বটদ্ৰৱা থানখনকো আমি তেনেকৈ সজাই পৰাই তুলিবলৈ সিদ্ধান্ত লৈছোঁ আৰু ইতিমধ্যে তাৰ বাবে প্ৰাক্কলিন প্ৰস্তুত কৰা হৈছে
আৰু এই বিত্তীয় বৰ্ষৰ প্ৰায় 188 কোটি টকা খৰচ কৰি এই আসনি ৰূপায়ণৰ বাবে আমি আগবঢ়িম অধ্যক্ষ মহোদয় ভাষা গৌৰৱ আসনি চলি থাকিব খুব এটা ভাল আসনি আমি দিব খুজিছো আপোনালোকে খুব ভাল পাব অসমৰ লড়া ছোৱালীয়ে যদি এছিয়ান গেমছ বা অলিম্পিকত মেডেল পায় তেওঁলোকক এতিয়াৰ পৰা আমি ডাইৰেক্টলি এচিএছ বা এপিএছত আমি চাকৰি দিয়াৰ সিদ্ধান্ত লৈছোঁ যদি এছিয়ান গেমছ আৰু অলিম্পিকত মেডেল পায় তেওঁলোকে মেজিষ্ট্ৰেট বা ডিএছপি ডাইৰেক্ট হ'ব পাৰিব আৰু এই আঁচনিটোৰ জৰিয়তে প্ৰথমগৰাকী হিতাধিকাৰী হিচাপে আমি হিমা দাসলৈ ডিএছপিৰ পদ আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় শিৱসাগৰক আইকনিক ষ্টেচু ৰূপ দিয়া হৈছে গাঁৱে ভূঞে বুনিয়াদী অলিম্পিক আমি পতাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু অসমীয়া ভাষাক ডিজিটেল সক্ষমতা প্ৰদানৰ উৎকৰ্ষ কেন্দ্ৰ হিচাপে আমি অসম সচিবালয়ত এটা উৎকৰ্ষতাৰ কেন্দ্ৰ আমি নিৰ্মাণ কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় খুব এটা সৰু কথা 5000 বছৰৰ পৰা অসমৰ হাবিয়ে জংগলে আমাৰ জনজাতীয় লোকসকল বাস কৰিছিল কেতিয়াবা তেওঁলোকক সিংহই আক্ৰমণ কৰিছিল কেতিয়াবা বাঘে আক্ৰমণ কৰিছিল কিন্তু তেওঁলোকৰ মনত বিশ্বাস আছিল যে বাথৌৱে আমাক ৰক্ষা কৰিব তেওঁলোকৰ মনত বিশ্বাস আছিল যে হেমফু ভগৱানে আমাক ৰক্ষা কৰিব চাহ বাগিচাৰ শ্ৰমিকসকলে কৰম পূজাৰ জৰিয়তে নিজৰ আধ্যাত্মিক শান্তি লাভ কৰিছিল আধুনিকতা আহিলে কিন্তু এই বাথৌ ধৰ্ম দনিপলু মিচিংসকলৰ টুচু উৎসৱ কৰম উৎসৱ সোণোৱালসকলৰ বাইঠ উৎসৱ এইবিলাকে আমাৰ এক মহান সাংস্কৃতিক পৰম্পৰাক প্ৰতিনিধিত্ব কৰে এই গোটেই সাংস্কৃতিক পৰম্পৰাসমূহ ধৰি ৰাখিবৰ বাবে আমি এটা সুকীয়া আয়োগ নিৰ্মাণ কৰি 50 কোটি টকা এই বছৰ আগবঢ়াবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই পুঁজিৰে বাথৌ মন্দিৰ নিৰ্মাণ হ'ব এই পুঁজিৰে কৰম পূজাৰ বাবে সেৱা আগবঢ়াব বাইঠ পূজাৰ বাবে হ'ব দনিপলৰ বাবে হ'ব এই যে জনজাতীয় লোকসকলৰ ধৰ্ম সংস্কৃতি আমি যাতে আধুনিকতাৰ হেঁচাৰ পৰাও ধৰি ৰাখিব পাৰোঁ চ' ডিপাৰ্টমেণ্ট অফ প্ৰটেকশ্যন অফ ইণ্ডিজেনাছ ৰিলিজিয়ন এণ্ড কালচাৰ ইয়াক আমি নিৰ্মাণ কৰিম আৰু এই বছৰ তাৰ বাবে আমি 50 কোটি টকাৰ বাজেট আমি আগবঢ়াইছোঁ অধ্যক্ষ মহোদয় ড্ৰাগছৰ আগ্ৰাসনৰ বাবে আমি বিভিন্ন আত্মসহায়ক গোটক সংগঠিত কৰি বিদ্যালয় মহাবিদ্যালয় যুৱ সংঘত আমি বিভিন্ন ধৰণে আমি সজাগতা সৃষ্টি কৰিব খুজিছোঁ যুঁজ দিব খুজিছোঁ মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াই যুৱ সমাজৰ মাজত ড্ৰাগছ আৰু নিচাজাতীয় সামগ্ৰীৰ সেৱন আৰু আসক্তিৰ ফলত সৃষ্টি হোৱা বৰ্ধিত সমস্যাৰ বাবে গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে এই বাজেটত মই গৃহ আৰু ৰাজনীতি বিভাগক অতিৰিক্তভাৱে 10 কোটি টকা দিছোঁ যাতে ড্ৰাগছৰ বিৰুদ্ধে আমি যুৱ মানসিকতাত এটা সজাগতা সৃষ্টি কৰিব পাৰোঁ অধ্যক্ষ মহোদয় সামাজিক কুসংস্কাৰৰ বিৰুদ্ধেও মানুহে মানুহৰ বাবে এষ্টেকৰ জৰিয়তে যি আঁচনি হাতত লোৱা হৈছে তাৰ বাবে আমি 10 কোটি টকা দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় এই বছৰত আমি ডিফু আৰু উত্তৰ লখিমপুৰৰ চিকিৎসা মহাবিদ্যালয় কাৰ্যক্ষম কৰি তুলিম ধেমাজিত অভিযান্ত্ৰিক মহাবিদ্যালয় কাৰ্যক্ষম কৰি তুলিম আৰু এই বিত্তীয় বৰ্ষৰ ভিতৰতে আমি কাছাৰৰ বৰখলা কাৰ্বি আলঙৰ ডেইথৰ তিনিচুকীয়াৰ কাকপথাৰ আৰু ডুমডুমা হাইলাকান্দিৰ কাটলিচেৰা মৰিগাঁৱৰ লাহৰীঘাট নগাঁৱৰ চামুগুৰি আৰু দক্ষিণ শালমাৰাৰ মাজেৰ আলগা চৰকাৰী মহাবিদ্যালয়কেইখন কাৰ্যক্ষম কৰিবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি বৰখলা ডেইথৰ কাকপথাৰ ডুমডুমা আৰু হাইলাকান্দিৰ বাবে প্ৰয়োজনীয় পথসমূহৰ মঞ্জুৰি দিছোঁ 15 আগষ্টৰ পৰা এই মহাবিদ্যালয়সমূহৰ কাম আমি আৰম্ভ কৰিবলৈ সক্ষম হ'ম অধ্যক্ষ মহোদয় এই বছৰটোতে মৰিগাঁও ওদালগুৰি তিনিচুকীয়া হাইলাকান্দি আৰু চিৰাঙত আমি 5খন পলিটেকনিক কাৰ্যক্ষম কৰিম ইয়াৰ উপৰি অধ্যক্ষ মহোদয় মই কেইটামান নতুন অনুষ্ঠান ঘোষণা কৰিব খুজিছোঁ গোলাঘাটত সতী সাধনীৰ নামেৰে
আমি এখন রাজ্যিক বিশ্ববিদ্যালয় স্থাপন করিম সোনারী বিশ্বনাথ চারিআলি আর গোয়ালপাড়াত তিনিখন নতুন মেডিকেল কলেজ নির্মাণ করা হব দুধনৈত এখন নতুন আয়ুর্বেদিক কলেজ নির্মাণ করা হব কলিয়াবরত দশখন সরকারি আইন মহাবিদ্যালয় কাম চলি থাকার উপরও কলিয়াবরত এখন নতুন আইন মহাবিদ্যালয় স্থাপন করা হব মঙ্গলদৈত এখন অভিযান্ত্রিক মহাবিদ্যালয় স্থাপন করা হব গুয়াহাটী বিশ্ববিদ্যালয় জাপানিজর দরে বিভিন্ন ভাষা প্রশিক্ষণের প্রতিষ্ঠান স্থাপন করা হব আর গুয়াহাটী বিশ্ববিদ্যালয় রাষ্ট্রীয় সুরক্ষা শান্তি আর সংঘাত প্রশমনের এখন প্রতিষ্ঠা করা হব ইয়ার উপরি অধ্যক্ষ মহোদয় শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয় শঙ্করদেব সংঘর দ্বারা পরিচালিত আমি একটা 10 কোটি টাকার কর্পাস ফান্ড দিম তার প্রথম কিস্তি হিসাবে 3 কোটি টাকায় বাজেটত ধার্য করা হয়েছে অধ্যক্ষ মহোদয় বাণীকান্ত কাকতিদেবর নামত তেখেত অসমৰ অন্যতম পুরুধা ভাষা গবেষক আর ভাষাবিদ পণ্ডিত তেখেতর নামত আমি গুয়াহাটী বিশ্ববিদ্যালয়ত এখন বাণীকান্ত কাকতি আসন প্রতিষ্ঠা করবলে সিদ্ধান্ত লৈছো অধ্যক্ষ মহোদয় অসমৰ সকলো 12-20 বছরিয়া বিদ্যালয় আর মহাবিদ্যালয়ত পড়া ছাত্রী সকলের বাবে এই বছরের সেনিটারি নেপকিন যোগানোর ব্যবস্থা গ্রহণ করা হব অধ্যক্ষ মহোদয় উত্তরণ আসনি আমার চলি থাকিব সিআইডিএফ চলি থাকিব আদর্শ গ্রাম যোজনা চলি থাকিব শিলচরত আমি এখন ব্যক্তিগত প্রতিষ্ঠানের সঙ্গে অংশীদারিত্ব করে হলেও শিলচরত আমি সুপার স্পেশালিটির কাম আমি আরম্ভ করব খুঁজিছো স্বাস্থ্যর ক্ষেত্র শ্রমিক সকলের বাবে আমি একটা শ্রম গৌরব নামে আসনি আরম্ভ করব খুঁজিছো 51 নম্বর পেজত এই আসনির জড়িয়তে আমি শ্রমিকসকলক 40 বছরতক কম প্রতিজন শ্রমিকক বার্ষিক স্বাস্থ্য পরীক্ষার বাবে 3000 টাকাকৈ আমি আগবঢ়াম আর 40 বছরতক বেশি বয়সর শ্রমিকসকলক আমি 5000 টাকাকৈ আমি আগবঢ়াম আর অসংগঠিত ক্ষেত্রর প্রতিগৰাকী শ্রমিকক আমি পঞ্জীয়নের বাবে ব্যবস্থা হাতত লম গ্রাম্য ব্যাংকর উন্নয়নের বাবে আমি এটিএম আর ব্যাংকর ব্রাঞ্চ বনাবলৈ আমি ব্যাংক সমূহক আমি সহায় করার বাবে সিদ্ধান্ত লৈছো তার বাবে এই বাজেটত আমি 50 কোটি টাকা আমি রাখিবলৈ সিদ্ধান্ত গ্রহণ করছো অধ্যক্ষ মহোদয় চাহ উদ্যোগের বর্তমান পরিবেশের প্রতি লক্ষ্য রাখি চাহ মিশন নামে আমি একটা নতুন মিশন করব খুঁজিছো ইয়ার জড়িয়তে চাহ উদ্যোগ সকলে ব্যাংকর পৰা যি ওয়ার্কিং ক্যাপিটেল লোন লব তাত আমি 3% সাবসিডি আমি মূলধনী ঋণের উপর সরকারে 3% রেহাই দিবর বাবে সিদ্ধান্ত গ্রহণ করেছে আর অসমৰ বিশেষ যি অর্থডক্স চাহ সেই অর্থডক্স চাহ যেতিয়া নির্মাণ করিব প্রতি কেজি অর্থডক্স চাহত আমি চাহ উদ্যোগলৈ 7 টাকাকৈ রাজ সাহায্য আগবঢ়াবলে আমি সিদ্ধান্ত লৈছো এই ব্যবস্থায় অসমত অর্থডক্স টির উৎপাদন বৃদ্ধি করিব চাহ উদ্যোগক বিপদৰ পৰা রক্ষা করিব অধ্যক্ষ মহোদয় মুখ্যমন্ত্রী সোণোৱাল ডাঙৰীয়াই ঘোষণা করার দরে বিত্ত বিভাগে এসপ্তাহৰ ভিতৰত প্রস্তাব অহার এসপ্তাহৰ ভিতৰতে অসমৰ সকলো খালি পদ পূরণের বাবে অনুমোদন দিবর কারণে সিদ্ধান্ত লৈছে এই আসনির জড়িয়তে 55,000 খালি পদ পূরণ করব হব অধ্যক্ষ মহোদয় কর্মচারী সকলের বাবে আমি বহুখানি কাম করছো কিন্তু এই বছর আমি দুটা বিশেষ কাম করব খুঁজিছো সেইটো হৈছে যে মাস্টারুল যি সকল কর্মচারী আছে হোমগার্ড আছে ফিক্স পে আছে মিড ডে মিলৰ কর্মচারী আছে আশা আছে অঙ্গনবাদী আছে তেওঁলোকৰ যদি কিবা কাৰণত দুর্ভাগ্যজনকভাৱে মৃত্যু হয় তেওঁলোকৰ পৰিয়াললৈকে আমি 2,50,000 টকাৰ এটা গ্রান্ট আমি আগবঢ়াবলৈ সিদ্ধান্ত লৈছো তাৰমানে কোনোবা মাষ্টাৰুল ৱৰ্কাৰ হোমগার্ড আশাকৰ্মী মিড ডে মিলৰ ৱৰ্কাৰ এওঁলোকৰ মৃত্যু হলে অন্তত পৰিয়ালটোৰ হাতত 2,50,000 টকা তেওঁলোকে চৰকাৰৰ পৰা লাভ কৰিব অধ্যক্ষ মহোদয় আমাৰ চৰকাৰখনে কেন্দ্ৰীয় চৰকাৰে
দিয়া দরমহার উপরিতো অঙ্গনবাদী কর্মী সকলকো রাজ্য সরকারে কিছু দরমহা নিজর ফলৰ পৰা আগবঢ়ায় আখা কর্মী সকলকো আমি 1000 টকা রাজ্য সরকারৰ পৰা আগবঢ়াও কিন্তু মধ্যাহ্ন ভোজনৰ কর্মী সকলৰ দরমহার লগত রাজ্য সরকারৰ কোনো অঙ্গ ইমান দিনে নাছিল তেওঁলোকে 1000 টকা দিল্লী পৰা পায় সেইটোকে আমি দিও এতিয়াৰ পৰা সেই 1000 টকাৰ লগত রাজ্য সরকারে 500 টকা যোগ কৰি দিয়াৰ বাবে সিদ্ধান্ত লৈছে ইয়াৰ ফলত 66000 মধ্যাহ্ন ভোজন কর্মী উপকৃত হ'ব আৰু তেওঁলোককে এই উদগনিমূলক সাহায্যৰ বাবে আমি 36 কোটি টকা অতিরিক্তভাবে আবলতন কৰিছো অধ্যক্ষ মহোদয় আৰক্ষীৰ এটা জীৱন আছে আমি আৰক্ষীসকলে আমাৰ লগত ডিউটি কৰে নিৰাপত্তাৰ কথা কয় কিন্তু তেওঁলোকক আমি ৰেশনৰ বাবে কিমান টকা দিওঁ 1200 টকা দিওঁ 1200 টকা মাহত দিওঁ দিনটো উপাৰ দিনটো খাবৰ কাৰণে যথেষ্ট নহয় এই বাজেটৰ জৰিয়তে প্ৰত্যেকখন আৰু প্ৰত্যেকজন আৰক্ষীৰ জোৱানক মাহিলি ৰেশনৰ বাবত 1200 টকাৰ পৰিৱৰ্তে আমি 2000 টকা দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো অধ্যক্ষ মহোদয় অলপ আগতে মই কৈছো যে কি ধৰণে মুখ্যমন্ত্ৰী খুনুৱাল ডাঙৰিয়া নিৰ্দেশ দিছিল বন আৰু পুলিচ বিভাগক যে কাজিৰঙাত গড় হত্যা হ'ব নালাগে এই প্ৰচেষ্টাত 25 জন বন ৰক্ষীৰ মৃত্যু হ'ল 65 জন গুৰুতৰভাৱে আহত হ'ল কিন্তু গড় হত্যা 3 লৈকে নমাই আনিলে এই কামৰ স্বীকৃতি স্বৰূপে কাজিৰঙা মানস আৰু উৰাণৰ ৰাষ্ট্ৰীয় উদ্যানত কৰ্মৰত ফ্ৰণ্টলাইন কৰ্মচাৰীসকলৰ দৰমহাত আমি এটা উদগনি সংযোজন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো অধ্যক্ষ মহোদয় শিক্ষকৰ বদলিৰ আইনৰ বিষয়ে মই কৈছো তেওঁ আজি মই তাক বহলাব খোজা নাই গাঁওবুঢ়াসকলৰ বছৰিকীয়া খৰচ হিচাপে এই বছৰৰ পৰা তেওঁলোকে 10000 টকা এটা কেপিটেল এক্সপেণ্ডিচাৰ হিচাপে তেওঁলোকে পাব অফিচটো চলাব লাগে পেট কিনিব লাগে কাগজ কিনিব লাগে 10000 টকা আমি তেওঁলোকক বাৰ্ষিক অনুদান হিচাপে আগবঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছো অধ্যক্ষ মহোদয় ৰাজ্যখনৰ আইন শৃংখলা ৰক্ষাৰ ক্ষেত্ৰত গৃহ আৰু ৰাজনৈতিক বিভাগ সদায়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ গইনালৈ কিছুমান নিৰ্দিষ্ট সমাজ বিৰোধীয়ে সৃষ্টি কৰা হিংসা আৰু সম্পত্তি ধ্বংসৰ ঘটনাৱলী নিয়ন্ত্ৰণ কৰাত আমাৰ আৰক্ষী বাহিনীয়ে পালন কৰা গুৰুত্বপূৰ্ণ ভূমিকা আমি প্ৰত্যক্ষ কৰিছো আমাৰ ৰাজ্যখনলৈ তাৎক্ষণিকভাৱে ঘূৰি অহা আইন শৃংখলাই সমগ্ৰ দেশৰ প্ৰশংসা আদায় কৰিছিল শান্তি আৰু সমৃদ্ধিৰ বাবে অসমৰ জনসাধাৰণৰ দায়বদ্ধতায়ো স্বাভাৱিক অৱস্থা ঘূৰাই অনাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে ইয়াৰ বাবে মই অসমৰ জনসাধাৰণৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰাৰ লগতে আমাৰ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ শলাগ লৈছো ৰাজ্যৰ অপৰাধ প্ৰতিৰোধ আইন শৃংখলা অটুট ৰখাৰ ক্ষেত্ৰত আমাৰ সাহসী আৰক্ষী লোকসকলৰ বিশেষ সেৱা আগবঢ়াই আহিছে তেওঁলোকে নাগৰিক জীৱন আৰু সম্পত্তিৰ সুৰক্ষা দি অহাৰ লগতে সকলো শ্ৰেণীৰ ৰাইজৰ সহায় সহযোগিতাৰে অপৰাধ চিনাক্তকৰণত উল্লেখযোগ্য সফলতা লাভ কৰিবলৈ সক্ষম হৈছে চলিত বছৰত অসম আৰক্ষীয়ে দক্ষতাৰে আৰু মানৱীয়তাৰে আন্দোলন নিয়ন্ত্ৰণ কৰি সমগ্ৰ দেশতে প্ৰশংসা বুটলিবলৈ সক্ষম হোৱাৰ লগতে খেলো ইণ্ডিয়া ফিল্ম ফেয়াৰ এৱাৰ্ড প্ৰধানমন্ত্ৰী মোদীৰ সৰ্ববৃহৎ ৰাজহুৱা সমাৱেশ আৰু বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠান আয়োজন কৰাৰ ক্ষেত্ৰত পাৰদৰ্শিতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে ফিল্ম ফেয়াৰত যিসকল এক্টৰ আহিছিলে সকলোৱে টুইটাৰ একাউণ্টত অসম পুলিচক কৰা ভূয়সী প্ৰশংসা আমি সকলোৱে গৌৰৱেৰে সৈতে লক্ষ্য কৰিছোঁ অসম আৰক্ষীক ৰাইজৰ প্ৰতি সেৱা প্ৰদানৰ গুৰুত্ব প্ৰদানৰে প্ৰকৃততে এটা দক্ষ আৰু পাৰদৰ্শী বাহিনী হিচাপে গঢ়ি তুলিবলৈ অসম চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ মোৰ প্ৰথম বাজেটত মৈত্ৰী কাৰ্যসূচীৰ ঘোষণা কৰা হৈছিল আৰু এই ঘোষণাৰ জৰিয়তে এতিয়ালৈকে মৈত্ৰী অভিযানৰ বিপৰীতে আমি 245 কোটি টকা মুকলি কৰি দিছোঁ প্ৰথম পৰ্যায়ত 13খন আৰক্ষী চকীৰ ভিতৰত 32খনৰ নিৰ্মাণ সম্পূৰ্ণ কৰিছে 2020 চনৰ মাৰ্চৰ ভিতৰত আৰু 10খন আৰক্ষী চকীৰ কাম সম্পূৰ্ণ কৰা হ'ব এতিয়া এই মৈত্ৰী আঁচনিৰ জৰিয়তে
আৰক্ষী চাউনি আৰু আৰক্ষী লোকসকলৰ বাসভৱন আদি নিৰ্মাণৰ ক্ষেত্ৰতো এই মৈত্ৰী আঁচনিখন এক্সপান্ড কৰাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ট্ৰিবুনেল ডায়েল 112 এই গোটেইবিলাক আঁচনি আৰু অসম পুলিচৰ সকলো ভেকেন্সি ফিল আপ কৰাৰ বাবে এই বাজেটৰ জৰিয়তে ৰাজ্যৰ আৰক্ষী বিভাগলৈ 5,233 কোটি টকা আবণ্টন কৰা হৈছে অধ্যক্ষ মহোদয় 31 পলিচি বিভাগৰ অধীনত এই বছৰটোত ৰাজ্যৰ 31 পলিচি বিভাগে ভূটান আৰু ম্যানমাৰৰ লগত এক বিশেষ সম্পৰ্ক স্থাপন কৰাত গুৰুত্ব দিব ইয়াৰ উপৰিও উদান আৰু আছিয়ান ইণ্ডিয়া ইউথ সামিটৰ জৰিয়তে ইতিমধ্যে 31 ডিপাৰ্টমেণ্টে তেওঁলোকৰ দৃঢ় আগমনৰ বিষয়ে ঘোষণা কৰিবলৈ সক্ষম হৈছে অধ্যক্ষ মহোদয় এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম প্ৰশাসনীয় সংস্কাৰ বিভাগে উমৰাংশুত যি এছিএছৰ বাবে একাডেমি কৰিবলৈ সিদ্ধান্ত লৈছে সেই একাডেমিৰ লগত ছিংগাপুৰৰ লি কোৱান ইউ স্কুল অফ পাব্লিক পলিচিৰ এক বুজাবুজি চুক্তি স্বাক্ষৰিত হৈছে আৰু মই ভাবোঁ যে উমৰাংশুৰ এই এছিএছ বিষয়াসকলৰ বাবে যিটো প্ৰতিষ্ঠান হ'ব দেশৰ নহয় বিশ্বৰ ভিতৰতে এক অন্যতম প্ৰতিষ্ঠান হ'বগৈ অধ্যক্ষ মহোদয় কৃষি বিভাগৰ জৰিয়তে আমি কৈছোঁ যে 27 লাখ কৃষকে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ কৃষি সন্মান লাভ কৰিলে 11 লাখ কৃষকে মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি আঁচনিৰ জৰিয়তে 5,000 টকাকৈ লাভ কৰিলে চি এম এছ জোৱাইৰ জৰিয়তে 701 কোটি টকাৰ বিপৰীতে 11,442খন ট্ৰেক্টৰ বিতৰণ কৰিলে অহা বছৰত আমি আৰু 8,550খন ট্ৰেক্টৰ বিতৰণৰ আমি সিদ্ধান্ত লৈছোঁ অধ্যক্ষ মহোদয় এই বছৰটোৰ ভিতৰতে 69,450টা অগভীৰ নলীনাট নিৰ্মাণ কৰা হ'ব পশুপালন আৰু পশু চিকিৎসা বিভাগৰ জৰিয়তে নগৰ গাখীৰ যোগান আঁচনি কাৰ্যক্ষম কৰি তোলা হ'ব তেজপুৰ লখিমপুৰ ডিব্ৰুগড় আৰু শিলচৰত নগৰ পানী যোগান আঁচনি কেইখন চলিত বিত্তীয় বৰ্ষৰ ভিতৰতে কাৰ্যক্ষম কৰি তোলা হ'ব অসম ধেনু আঁচনিৰ জৰিয়তে আমি ৰাজ্যখনত গোটেই পশুপালন বিভাগৰ কাৰ্য ব্যৱস্থা আৰু নিৰীক্ষণৰ প্ৰক্ৰিয়াটো কম্পিউটাৰাইজ কৰিব সিদ্ধান্ত লৈছোঁ ভেটেনাৰী ডিপাৰ্টমেণ্টক এই বাজেটত 410 কোটি টকা আবণ্টন দিয়া হৈছে এই বিত্তীয় বৰ্ষত সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগক 71 কোটি টকা আমি আবণ্টন দিছোঁ এই বিভাগটোৱে 2021 চনত গুৱাহাটী তেজপুৰ যোৰহাট হাইলাকান্দি আৰু ধুবুৰীত সীমান্ত উৎসৱ আয়োজন কৰিব অধ্যক্ষ মহোদয় সমবায় বিভাগে শিলঘাট মৰাপাট কলৰ অধীনত এটা পৃথক মৰাপাট গোট নিৰ্মাণৰ ওপৰত গুৰুত্ব দিব আৰু আমি সমবায় বিভাগক এই বাজেটৰ জৰিয়তে 130 কোটি টকা আবণ্টন দিয়াৰ প্ৰস্তাৱ কৰিছোঁ সাংস্কৃতিক পৰিকল্পনা বিভাগে শিলচৰ পথৰুঘাট মাজুলী দক্ষিণপাট সত্ৰত সংগ্ৰহালয় নিৰ্মাণ কৰিব যোৰহাট তেজপুৰ মঙলদৈ আৰু ধুবুৰী গৌৰীপুৰত থকা সংগ্ৰহালয় উন্নতিকৰণৰ কামত হাত দিব 1,000 আদৰ্শ সাংস্কৃতিক ব্যক্তিক 50,000 টকাকৈ এককালীন সাহায্য আগবঢ়োৱা হ'ব মোবাইল থিয়েটাৰৰ লগত জড়িত 1,000 কলা কুশলী আৰু অভিনেত্ৰীকো আমি 50,000 টকাকৈ এককালীন সাহায্য আগবঢ়াম ৰাষ্ট্ৰীয় নাট্য মহাবিদ্যালয়ৰ আৰ্হিত ৰাজ্যিক নাট্য বিদ্যালয় প্ৰতিষ্ঠান গঢ়ি তোলা হ'ব সম্বলপুৰত থকা সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ বাসভৱনৰ উন্নয়ন কাম হাতত লোৱা হ'ব চৰাইদেউ সদস্যসকলে জানি খুব ভাল পাব যে চৰাইদেউ মৈদামৰ সংৰক্ষণৰ কাৰণে য'ত আহোম স্বৰ্গদেউসকলৰ মৈদাম আছে তাৰ বাবে আমি 28 কোটি টকা ইতিমধ্যে আমি মঞ্জুৰি কৰিছোঁ অধ্যক্ষ মহোদয় 2021 চনত এই বাৰ্ষিক পুঁজিৰ বাবে 157 কোটি টকা আমি মঞ্জুৰি কৰিছোঁ অধ্যক্ষ মহোদয় প্ৰাথমিক শিক্ষা বিভাগৰ জৰিয়তে মই আগতে কৈ অহাৰ দৰে বিনামূলীয়া ক্লাছৰুম ইলেক্ট্ৰিফিকেশ্যন পাৰ্টিশ্যন এইসমূহ নিৰ্মাণ কৰাৰ উপৰিও এই বিত্তীয় বৰ্ষত আমি 20খন বি এড মহাবিদ্যালয়ৰ ভিতৰত 10খনৰ কাম শেষ কৰিব খুজিছোঁ
সেই কেইখন হল কার্বি আলং, বঙাইগাঁও, বাস্কা, নলবাৰী, কামৰূপ, মৰিগাঁও, ডিমা হাছাও, শিৱসাগৰ, বিশ্বনাথ আৰু লক্ষীমপুৰ। ইয়াৰ বাবে ইতিমধ্যে 310টা পদ আমি মঞ্জুৰি দিয়াৰ প্ৰক্ৰিয়া চলি আছে। অধ্যক্ষ মহোদয়, মীন বিভাগৰ জৰিয়তে আমাৰ ঘৰে ঘৰে পুখুৰী, ঘৰে ঘৰে মাছ এই আঁচনিখন ৰূপায়ণ হৈ আছে। এই আঁচনিখনৰ জৰিয়তে 5,400 মেট্ৰিক টন মাছ উৎপাদন বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হৈছে। মীন বিভাগৰ বাবে 97 কোটি টকা এই বাজেটত মঞ্জুৰি কৰা হৈছে। আমাৰ খাদ্য, অসামৰিক আৰু যোগান বিভাগে বিনামূলীয়া চাউল যোগানৰ অন্ন আঁচনিখন ৰূপায়ণ কৰি আছে। ইয়াৰ উপৰিও প্ৰথমবাৰৰ বাবে ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্টে কৃষকৰ পৰা 2,00,000 মেট্ৰিক টন ধান পোনে পোনে উচিত মূল্যত কিনি আমি কৃষকসকলক সকাহ দিছোঁ। এইবাৰ ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্টৰ পৰা আমি 2,00,000 মেট্ৰিক টনৰ জাগাত 3,00,000 মেট্ৰিক টন FCI যি কিনি আছে কিনি আছে। FCI বাদ দিও আমাৰ ডিপাৰ্টমেণ্টে আমাৰ কৃষকৰ পৰা 3,00,000 মেট্ৰিক টন ধান পোনপটীয়াকৈ কিনিবলৈ সিদ্ধান্ত লৈছে। ইয়াৰ উপৰি অধ্যক্ষ মহোদয়, ধান কিনিলেতো নহ'ব, চাউল উপযুক্ত মানদণ্ডৰ হ'ব লাগিব, যাতে মিলিং কৰিবলৈ কৃষকসকলে অসুবিধা নাপায়। মুখ্যমন্ত্ৰীৰ আমাৰ সমগ্ৰ গ্ৰাম যোজনাৰ জৰিয়তে প্ৰতি কৃষকক প্ৰতি কুইণ্টলত আমি মিলিং কৰিবৰ বাবেও আমি 25 টকাকৈ আগবঢ়াবলৈ সিদ্ধান্ত লৈছোঁ। তাৰমানে 1 কুইণ্টল চাউল যেতিয়া মিলিং কৰি FCI দিব বা ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্টক দিব, তেতিয়াহে কৃষকে মিনিমাম ছাপৰ্ট প্ৰাইচ পাব। আৰু মিলিং কৰাৰ বাবে প্ৰতি মোনত 25 টকা ৰাজ্য চৰকাৰে ৰাজ সাহাৰ্যৰূপে আগবঢ়াব। সাধাৰণ প্ৰশাসন বিভাগৰ জৰিয়তে অধ্যক্ষ মহোদয়, 2টা ডাঙৰ কাম আমি সম্পূৰ্ণ কৰিম। সেইটো হৈছে এই বছৰতে কলিকতাত আমি অসম ভৱন নিৰ্মাণ কৰিলোঁ, এই বছৰতে মুকলি হ'ল। মুখ্যমন্ত্ৰী মহোদয়ে মাদ্ৰাজত অসম ভৱন মুকলি কৰিলে। অহা কিছুদিনৰ ভিতৰত আমি ভেলোৰত এটা নতুন অসম ভৱন মুকলি কৰিম, আধাৰশিলা নহয়, উন্মোচন হ'ব, মানুহ থাকিব পৰা হ'ব। কলিকতাৰ পুৰণা অসম ভৱনটো ভাঙি তাত আমি সুবিশাল এটা অসম ভৱন বনাবলৈ সিদ্ধান্ত কৰিছোঁ, আৰু দিল্লীৰো পুৰণা অসম ভৱনটো ভাঙি তাৰ স্থানত এটা সুবিশাল অসম ভৱন বনাবলৈ আমি সিদ্ধান্ত লৈছোঁ। জেনেৰেল এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্টে এই কাম হাতত ল'ব, বজালি মহকুমাক এখন পূৰ্ণ পৰ্যায়ৰ জিলালৈ উন্নত কৰিব। অধ্যক্ষ মহোদয়, মই অতি গৌৰৱেৰে সৈতে জনাব খুজিছোঁ যে অহা 2 মাহমানৰ ভিতৰতে আমি এপ্ৰিল মাহতে হ'ব যে গুৱাহাটী উন্নয়ন বিভাগে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ প্ৰথম ৰোপৱেটো ৰাইজৰ বাবে মুকলি কৰি দিব 56 কোটি টকা খৰচ কৰি। অধ্যক্ষ মহোদয়, গুৱাহাটীৰ বানপানী নিৰাময়ৰ ক্ষেত্ৰত নুনমাটিত থকা পাম্প হাউচৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছত এতিয়া আৰ্বান ফ্লাডিঙৰ পৰা ৰাইজে বহুত সকাহ পাবলৈ সক্ষম হৈছে। অধ্যক্ষ মহোদয়, নেহেৰু পাৰ্ক, শ্ৰদ্ধাঞ্জলি কানন, শংকৰদেৱ উদ্যান, তৰুণৰাম ফুকন, জয়ন্ত হাজৰিকা উদ্যান আদিত আদাবাৰী আৰু হেঙেৰাবাৰীত নতুন উদ্যম নিৰ্মাণৰ প্ৰকল্প আৰু উন্নতকৰণৰ ব্যৱস্থা লোৱা হৈছে। অধ্যক্ষ মহোদয়, 2022 চনৰ জুলাই মাহৰ ভিতৰত জাইকাৰ গুৱাহাটী পানী যোগান প্ৰকল্প সমাপ্ত কৰা হ'ব, কিন্তু 25,000 পৰিয়ালক লগত লৈ আংশিকভাৱে এই প্ৰকল্পটো আৰম্ভ কৰা হৈছে। লাহে লাহে এই প্ৰকল্পটো বঢ়াই লৈ যোৱা হ'ব। গুৱাহাটী উন্নয়ন বিভাগৰ বাবে 783 কোটি টকা আবণ্টন দিয়া হৈছে। অধ্যক্ষ মহোদয়, আদৰ্শ হস্ততাঁত গাঁও আৰু বিভিন্ন আঁচনি হস্ততাঁত বস্ত্ৰ আৰু ৰেচম বিভাগে ৰূপায়ণ কৰিব, তাৰ বাবে তেওঁলোকক 299 কোটি টকা প্ৰস্তাৱ আগবঢ়োৱা হৈছে। অধ্যক্ষ মহোদয়, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ বিষয়ে আমি আলোচনা কৰিছোঁ। বহুতে মাজে মাজে প্ৰশ্ন কৰে যে এইমছ ক'ত গ'ল, কিন্তু এইমছ কোনেও চাব যোৱা নাই। এইমছৰ কাম 50% সম্পূৰ্ণ হৈ গ'ল, এই বছৰৰ পৰা এইমছৰ ক্লাছ আৰম্ভ হ'ব। আমি কেতিয়াবা মই বিধানসভাৰ সদস্যসকলকো লৈ যাম, আপোনালোকে চাই ভাল পাব যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কেনেকৈ কীৰ্তিমান অসমত স্থাপন কৰিলে। অধ্যক্ষ মহোদয়, মই আগতেই কোৱাৰ দৰে
আমি নতুন মেডিকেল কলেজৰ কথা কৈছো অধ্যক্ষ মহোদয় এই হাউচক এটা কথা মই গৌৰৱেৰে কৈতে জনাব খুজিছো সৰু লৰাৰ যেতিয়া হৃদপিণ্ডত ফুটা হয় বা বেমাৰ হয় কোনোবা লৰাছলী ব্লাড কেন্সাৰ হয় তাত বন মেৰু ট্ৰান্সপ্লান্ট কৰিব লাগে আপোনালোকে শুনি আচৰিত হ'ব জানি আচৰিত হ'ব বিনা মূলিয়াকৈ আজি দিনত 7400 শিশুক আমি আজি ট্রিটমেন্ট কৰি সুন্দৰ জীৱন আমি দিবলৈ সক্ষম হৈছো অসমৰ বাদে কোনো ৰাজ্যই এই অভিলাখী কাম কৰিবলৈ সক্ষম হোৱা নাই অধ্যক্ষ মহোদয় আমি আৰু এটা নতুন কাম কৰিব খুজিছো গৰ্ভৱতী মহিলাসকল যেতিয়া হস্পিটেলত থাকে তেওঁলোকে যাতে খুব ভালকৈ সন্তুলিত খোৱাৰ আহাৰ পাব পাৰে তাৰ বাবে তেওঁলোকক আমি 250 টকাকৈ হস্পিটেলত থকাৰ সময়ত আমি নিউট্ৰিচিয়াছ আহাৰৰ 250 টকা মূল্যৰ আমি যোগান ধৰিবলৈ সিদ্ধান্ত লৈছো যিটো অভাৰ এণ্ড এবভ হ'ব তাৰ উপৰি অধ্যক্ষ মহোদয় সোণাৰী চিকিৎসালয়খন জিলা চিকিৎসালয় হ'ব কিন্তু মেডিকেলে হৈ যাব গতিকে তাত প্ৰয়োজন নাই গড়মূৰৰ 100খন চিকিৎসাৰ কাম 40% সম্পূৰ্ণ হৈছে হামৰেণৰ ডিষ্ট্ৰিক্ট হস্পিটেল নিৰ্মাণৰ কাম চলি আছে বিশ্বনাথৰো ডিষ্ট্ৰিক্ট হস্পিটেল নিৰ্মাণৰ কাম চলি আছে কিন্তু সেইখন এতিয়া মেডিকেল কলেজ হবে হ'ব আৰু হাত ছিঙি মাৰি হস্পিটেল নিৰ্মাণৰ কামো 25% সম্পূৰ্ণ হৈছে জাপানীজ এনকেফেলাইটিজৰ টীকাকৰণ চলি আছে আৰু এই বছৰ আমি গোৱালপাৰা কোকৰাঝাৰ আৰু চিৰাঙত এই টীকাকৰণৰ কাম চলাই আছো পৰ্যায়ক্ৰমে এই টীকাকৰণৰ কাম আন জিলালৈ আগবঢ়াই লৈ যোৱা হ'ব অধ্যক্ষ মহোদয় প্ৰজ্ঞান ভাৰতীৰ বিষয়ে ইতিমধ্যে মই উল্লেখ কৰিছো দুটা আমি স্পষ্ট কাম কৰিব খুজিছো মাজুলী বিশ্ববিদ্যালয় আমি স্থাপন কৰিলো ভট্টদেৱ বিশ্ববিদ্যালয় আমি স্থাপন কৰিলো সাধনী বিশ্ববিদ্যালয় আমি স্থাপন কৰিম ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয় স্থাপন কৰিলো মাধৱদেৱ বিশ্ববিদ্যালয় স্থাপন কৰিলো মহিলা বিশ্ববিদ্যালয় স্থাপন হ'ল কিন্তু কাৰো 12B ৰিকগনাইজেশ্যন নাই ক'তো অধ্যাপক অধ্যাপিকা নাই এই বছৰত পূজাৰ আগতে অধ্যাপক অধ্যাপিকাই নহয় কলেজৰ এফিলিয়েচনৰে সৈতে আমি এই গোটেইকেইখন বিশ্ববিদ্যালয়ক এক পূৰ্ণাংগ বিশ্ববিদ্যালয় ৰূপান্তৰ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছো অধ্যক্ষ মহোদয় কাৰ্বি আলং স্বায়ত্তশাসিত পৰিষদ আৰু ডিমা হাছাও পৰিষদলৈকে 100 কোটি আৰু 65 কোটি টকাকৈ অতিৰিক্ত সাহায্য তেওঁলোকৰ নৰ্মেল এলোকেশ্যনৰ ওপৰত দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছো মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াই 2019 চনৰ 10 ডিচেম্বৰৰ পশ্চিম বৰাগাঁও শ্বহীদ স্মাৰক উদ্যান আধাৰশিলা কৰিলে এই উদ্যানত লাইট এণ্ড ছাউণ্ড শ্ব' থাকিব অসম আন্দোলনৰ ইতিহাস থাকিব আৰু এই আঁচনিটো ৰূপায়ণৰ বাবে এই বছৰৰ বাজেটত আমি 50 কোটি টকা অনুমোদন কৰিছোঁ অধ্যক্ষ মহোদয় উদ্যোগ বিভাগৰ জৰিয়তে মই ইতিমধ্যে জনাইছোঁ যে কিমান বৰ্তমানত 16 লাখ নিবনুৱা যুৱক যুৱতীয়ে আমাৰ চৰকাৰৰ দিনত কৰ্মসংস্থাপন পালে ৰাজ্যত বাঁহ বেত নীতি ইজ অং ডুইং বিজনেছ এই গোটেইবিলাক কামৰ জৰিয়তে আমাৰ ইণ্ডাষ্ট্ৰী বিভাগে উদ্যোগীকৰণৰ ক্ষেত্ৰত এক প্ৰবল পদক্ষেপ ল'বলৈ সক্ষম হৈছে উদ্যোগ আৰু বাণিজ্য বিভাগক আমি 219 কোটি টকা অনুমোদন কৰিছোঁ অধ্যক্ষ মহোদয় তথ্য প্ৰযুক্তি বিভাগে এই বছৰত 49 কোটি টকা লাভ কৰিব যাৰ জৰিয়তে তেওঁলোকে মেচিং লাৰ্ণিং আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ৰবটিক্স ভাৰ্চুৱেল ৰিয়েলিটি 3D প্ৰিণ্টিং ডাটা এনালাইটিকৰ দৰে ডাঙৰ ডাঙৰ সৃজনীমূলক কামসমূহত তেওঁলোকে কলেজ আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক জড়িত কৰিব অধ্যক্ষ মহোদয় ই জিলা প্ৰকল্পক তেখেতসকলে আৰু অধিক উন্নতিকৰণ কৰিব আৰু আজিলৈকে ই জিলা প্ৰকল্পৰ জৰিয়তে 26 লাখ লোকক আমি সেৱা কৰিবলৈ সক্ষম হৈছোঁ অধ্যক্ষ মহোদয় জলসিঞ্চন বিভাগে লং টাৰ্ম ইৰিগেশ্যনৰ প্ৰকল্পৰ জৰিয়তে ধনশিৰি প্ৰকল্প ক্ৰিয়ান্বিত কৰিব বছৰ জুৰি ৰখি থকা বিভিন্ন ইৰিগেশ্যন প্ৰকল্পসমূহ যেনে পহুমাৰা বৰদিকৰাই মালৈবাৰী এই গোটেই প্ৰকল্পসমূহৰ কাম সম্পূৰ্ণ কৰা হ'ব এই বছৰ জলসিঞ্চন বিভাগলৈকে সৰ্বাধিক কৃষকসকলে যাতে পানী পায় 1592 কোটি টকা আমি
অনুমোদন দিছো যাতে কৃষকসকলৰ পানীৰ ক্ষেত্ৰত ব্যৱস্থা কৰিব পাৰি অধ্যক্ষ মহোদয় শক্তি বিভাগৰ কথা 77 নম্বৰ পেজত আমি শক্তি বিভাগৰ কথা উল্লেখ কৰিছো 30 ইউনিটলৈকে বিনামূলীয়া লাইট পাব কারেন্ট পাব আৰু আন সকলোৰ যাতে বিদ্যুতৰ যোগানৰ ব্যয় নাবাঢ়ে তাৰ বাবে ব্যৱস্থা কৰা হৈছে অধ্যক্ষ মহোদয় গৰকাপ্তানী গৃহ বিভাগৰ জৰিয়তে কনভেনশন হলৰ নিৰ্মাণৰ কাম চলি আছে চাৰিখন ব্ৰহ্মপুত্ৰৰ ৰূপত নতুন দলং ধুবুৰী ফুলবাৰী গহপুৰ নুমলীগড় কমলাবাৰী নিমাতীঘাট মৰিগাঁও কৌপাটী এই গোটেইকেইখন বিভিন্ন পৰ্যায়ত ইয়াৰ কাম চলি আছে অধ্যক্ষ মহোদয় আমি গড়কাপ্তানী গৃহ বিভাগলৈকে 848 কোটি টকা অনুমোদন দিছোঁ গুৱাহাটীত গড়কাপ্তানী পথ বিভাগে মালিগাঁৱৰ ওপৰত এখন অতি দীঘলীয়া জালুকবাৰীৰ পৰা একেলগে কামাখ্যা মন্দিৰ পাৰ হোৱা 4 কিলোমিটাৰ জোৰা এখন সুবিশাল ফ্লাইঅভাৰ নিৰ্মাণৰ সিদ্ধান্ত লৈছে তাৰ উপৰিও গড়কাপ্তানী বিভাগে কেনেকৈ 1260 কিলোমিটাৰ ৰাস্তাৰ পৰা পি এম জে চুৱাই কৰিব খুজিছে তাৰ বিষয়ে মই উল্লেখ কৰিছোঁ গড়কাপ্তানী বিভাগক 8901 কোটি টকাৰ বাৰ্ষিক বাজেট অনুমোদন দিয়া হৈছে অধ্যক্ষ মহোদয় মাধ্যমিক শিক্ষা বিভাগৰ জৰিয়তে আমি কেইটামান গুৰুত্বপূৰ্ণ ঘোষণা কৰিব খুজিছোঁ সেইটো হ'ল ৰাজ্যখনত আজিৰ দিনটোত 20,000 টকা দৰমহাৰে যি 5,300 কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোকক আমি অহা বহাগ বিহুৰ পৰা নিয়মীয়া পে স্কেল দিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু তেওঁলোকৰ চাকৰিও আমি 60 বছৰলৈ নিশ্চয়তা প্ৰদানৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তেনেকে সৰ্বশিক্ষা অভিযানত কাম কৰি থকা 12,000 ষ্টেট পুলৰ শিক্ষকক আজি তেওঁলোকে 20,000-22,000 টকা দৰমহা পায় তেওঁলোককো আমি ৰেগুলাৰ পে স্কেল দিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু 60 বছৰলৈকে তেওঁলোকক চাকৰি নিৰাপত্তা দিয়াৰ বাবে আমি সিদ্ধান্ত কৰিছোঁ ঠিক সেইধৰণে সৰ্বশিক্ষা অভিযানৰ তলত কাম কৰি থকা 42,000 শিক্ষকক আমি 60 বছৰলৈকে চৰকাৰী চাকৰিৰ নিশ্চয়তা আমি প্ৰদান কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় মাদ্ৰাছা আৰু সংস্কৃত শিক্ষাৰ সংস্কাৰৰ বাবেও কিছু চিন্তা কৰি থকা হৈছে তাৰ বিষয়ে আমি মাদ্ৰাছাসমূহত যাতে ধৰ্মৰ বাহিৰে আন শিক্ষাসমূহ পঢ়াব পৰা যায় আৰু ব্যক্তিগত মাদ্ৰাছাবোৰ যাতে পঞ্জীয়ন কৰিব পৰা যায় তাৰ বাবেও এখন আইন অনাৰ কথা আমি এই সদনত আগবঢ়াইছোঁ অধ্যক্ষ মহোদয় সমাজ কল্যাণ বিভাগে ৰূপায়ণ কৰি থকা আঁচনিসমূহৰ বিষয়ে আমি কৈছোঁ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ জৰিয়তে অধ্যক্ষ মহোদয় চাবুৱাত অনিৰুদ্ধদেৱ ৰাজ্যিক ক্ৰীড়া বিশ্ববিদ্যালয় স্থাপনৰ সিদ্ধান্ত লোৱা হৈছে এই ক্ৰীড়া বিশ্ববিদ্যালয়ত শাৰীৰিক শিক্ষা ক্ৰীড়া বিজ্ঞান ক্ৰীড়া প্ৰযুক্তি ক্ৰীড়া ঔষধ আৰু ক্ৰীড়া পৰিচালনাৰ ব্যৱস্থা থাকিব অতি সোনকালে ইয়াৰ উপাচাৰ্য নিযুক্তিৰ লগে লগে চাবুৱাত অনিৰুদ্ধদেৱ ক্ৰীড়া ইউনিভাৰ্চিটিৰ কাম আৰম্ভ কৰা হ'ব অধ্যক্ষ মহোদয় ডিব্ৰুগড় উত্তৰ লক্ষীমপুৰ শুৱালকুছিত ষ্টেডিয়াম নিৰ্মাণৰ কাম চলি আছে ৰাজ্যৰ 33 গৰাকী বিধানসভাৰ সদস্যই উত্তৰণ আঁচনিৰ জৰিয়তে ক্ৰীড়া ষ্টেডিয়াম নিৰ্মাণৰ কামত প্ৰকল্পসমূহ আগবঢ়াই লৈ গৈছে এই গোটেই আঁচনিসমূহ আমি ৰূপায়ণ কৰি গৈ থাকিম কাৰিকৰী শিক্ষা বিভাগে এই বছৰতে ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয় কাৰ্যক্ষম কৰিব বঙাইগাঁও বিহালী শুৱালকুছি মাজুলী টিংখঙৰ পলিটেকনিক নিৰ্মাণৰ কামো আৰম্ভ কৰিব অধ্যক্ষ মহোদয় পৰ্যটন বিভাগৰ আমাৰ যি পুণ্যধাম যাত্ৰাকে ধৰি যি আঁচনি চলি আছে এই আঁচনিসমূহ ৰূপায়ণৰ বাবে পৰ্যটন বিভাগক 128 কোটি টকাৰ অনুমোদন দিয়া হৈছে পৰিবহণ বিভাগলৈ 540 কোটি টকাৰ আৱণ্টন দিয়া হৈছে নগৰ উন্নয়ন বিভাগলৈ 1754 কোটি টকাৰ আৱণ্টন দিয়া হৈছে য'ত নগৰসমূহত সৌৰ চালিতা শক্তিচালিত ষ্ট্ৰীট লাইট যোগান ধৰা হ'ব জল সম্পদ বিভাগক এই বছৰ 948 কোটি টকাৰ আৱণ্টন দিয়া হৈছে কলং নদীৰ পুনৰ উজ্জীৱনৰ বাবে আমি যি চেষ্টা কৰিছোঁ
তার বাবেও 135 কোটি টকার ডিপিআর বর্তমান প্রস্তুত হয়ে উঠিছে অধ্যক্ষ মহোদয় সংখ্যালঘু উন্নয়ন বিভাগের বাবে 209 কোটি টকা এই বাজেটত অনুমোদন দিয়া হয়েছে অধ্যক্ষ মহোদয় ভয়াম জনজাতি উন্নয়ন বিভাগের জড়িয়তে মরাণ মটক কমতাপুর উন্নয়ন পরিষদ বড়ো কছারী উন্নয়ন পরিষদ গোটেই কেটা কাউন্সিলর বাবে পুঁজির যোগান আর এস টি এস সি ও বি সির ছাত্র ছাত্রী সকলের কল্যাণের দায়িত্ব ভয়াম জনজাতি আর পিছপরা বিভাগে গ্রহণ করে এই বিভাগের বাবে এই বিত্তীয় বর্ষত অধ্যক্ষ মহোদয় 4,748 কোটি টাকা অনুমোদন দিয়া হয়েছে অধ্যক্ষ মহোদয় মই বাজেটের শেষের পৃষ্ঠা কেটালে যাব খুঁজিছো এতিয়া পবিত্র সদনের সম্মুখত বোধগম্য হওয়াক কেতবোর প্রধান বিত্তীয় স্থিরাঙ্কর জড়িয়ে রাজ্য সরকারের বিত্তীয় অবস্থার এখন ছবি দাঙি ধরব খুঁজিছো অধ্যক্ষ মহোদয় মই এই পেজ কেটা আমি রেকর্ডের কারণে রাখিছো গতি এই পেজ কেটা সদস্য সকলে নিজে পিছত পড়ি চাব পাৰিব কি ধরনের আমি ট্যাক্স এটা মানুষে কতো আহি দিব নালাগে গ্রাস ওয়েবসাইট ডিরেক্টলি দিব পারে ফাইনেন্স ডিপার্টমেন্টত কেনেকে সিলিংৰ কারণে ফাইল যাব নালাগে ইয়াতে আমি সিলিংটো দিলে হাফলংত গৈ সিলিংটো হাতত লব পারে কি ধরনের গোটেই বাজেট এতিয়া স্বয়ং সম্পূর্ণ করা হয়েছে অটোমেশন করা হয়েছে এই গোটেই বিলাকর বিষয়ে আমি এই বাজেটখনত এই পেজ কেটার জড়িয়ে আমি উল্লেখ করছো অধ্যক্ষ মহোদয় এই কথাখিনি আমার বিশেষক ছাত্র ছাত্রী সকলে বা আমার রাইজে পড়িলে তেখেত সকলে ট্রান্সপারেন্সির জড়িয়ত কারণে আমি কিমান কাম করছো বাজেটত তার বিষয়ে সম্যক ধারণা পাব মই ক্রেডিট লওয়ার কারণে কোয়া নাই কিন্তু এইটো হাউসর সামহিক একটা কৃতিত্ব আমি ট্রান্সপারেন্সি ইন্টারন্যাশনেলে যে জরিপ চলাইছিল সেই জরিপত অসমর বাজেট প্রস্তুতি গ্রহণ করার বাবে আমি যেটা অনুশীলন করু সেই অনুশীলনের বাবে অসমক ট্রান্সপারেন্সি ইন্টারন্যাশনেলে শ্রেষ্ঠ রাজ্য হিসাবে ঘোষণা করি এটো ইট ইজ নট বাই এনি গভর্নমেন্ট ট্রান্সপারেন্সি ইন্টারন্যাশনেলে অসমর বাজেট ব্যবস্থাপনার সঞ্চালনক আর ইয়ার সৃষ্টিক আজি শ্রেষ্ঠ বলে গণ্য করেছে অধ্যক্ষ মহোদয় এতিয়া মই ট্যাক্সেশন প্রপোজাললৈকে আহিব খুজিছো 2017-18 সময়সোৱাৰ বিপরীতে 18-19 চনত সর্বভারতীয় 6% বৃদ্ধির তুলনাত সামগ্রী আর সেবাকর 31% গ্রোথ হয়েছে অধ্যক্ষ মহোদয় দিস ইজ এ কালেকটিভ সেলিব্রেশন গোটেই দেশত জিএসটি গ্রো হয়েছে বাই 6% অসমত জিএসটি গ্রো হয়েছে যাওয়া সময়সাত বাই 31% অধ্যক্ষ মহোদয় 2019-20 বর্ষত অসমর হার হল 17% আর যেটো জিএসটির বৃদ্ধির সর্বভারতীয় হল হল 4% এই বছরত দেশত জিএসটি গ্রো হয়ে আছে 4% হারত আর অসমত জিএসটি গ্রো হয়ে আছে 17% হার ই এখন আত্মবিশ্বাসী অসমর কথাকে কইছে অধ্যক্ষ মহোদয় আবকারী বিভাগ এখনো নতুন লাইসেন্স দিয়া নাই কতো নতুন ওয়াইনশপ দিয়া নাই আবকারী বিভাগ যেতিয়া প্রথম 2015-16 চনত আবকারী বিভাগের রাজস্ব আছিল 820 কোটি টাকা আজি আবকারী বিভাগের রাজ্য কিমান হল 1800 কোটি টাকা নতুন কিনো লাইসেন্স নিদিয়াক মহল ব্যবস্থা বিলুপ্তিকরণের পিছত যে আসাম ব্যবসায়ী অসমর আবকারী রাজ্য হাতত রাখি থাকে আজি সেই আবকারী রাজ্য এইখান সরকারে জনসাধারণের কল্যাণের কারণে বাহিরলে উলিয়াই লৈ আহিলে ই এক অদ্ভুত সফলতা হাউসত কেতিয়াবা আমি ধেমালি করে কও যে মহলদার সকলে গোলাপ বরবরা সরকার ভাঙিছিল বলে সচা মিছা না জানো কিন্তু অসম বুরঞ্জিত সেইটো একটা অধ্যায় আছে আজি মহলদারে সরকার ভাঙিব পারা নাই সরকারে মহলদারক ভাঙি থৈ গুছি গেল এই হৈছে আমার রাজ্যখনের কৃতিত্ব আজি আবকারী বিভাগে 1800 কোটি টাকা রাজ্যর রাজহত
আগবঢ়াই দিব পাৰিছে অধ্যক্ষ মহোদয় এই বছৰ আমি নতুন কোনো ট্যাক্স লগাব খোজা নাই ট্যাক্সৰ গাঠনিটোৰ আমি অলপমান পৰিৱৰ্তন কৰিম যাতে মেঘালয় নাগালেণ্ডৰ লগত আমি কম্পিটিশ্যন কৰিব পাৰোঁ ৰাজহ যাতে আৰু আমাৰ বাঢ়ে অধ্যক্ষ মহোদয় পৰিৱেশ আৰু বন বিভাগত আমি এটা এই বাজেটৰ জৰিয়তে নতুন নিয়ম কৰিব খুজিছোঁ যে যেতিয়া পি ডাব্লিউ ডি বা ফ্লাড কণ্ট্ৰলত কাম পাব এষ্টিমেটত যিটো ৰয়েলটি লিখা থাকিব সেইটো ডিপাৰ্টমেণ্টক ডাইৰেক্ট জমা দিব আৰু জিৰ' টিপিত আমাৰ কনষ্ট্ৰাকশ্যনৰ কাম চলিব এটাটো কণ্ট্ৰেক্টৰসকলৰ দায়িত্ব নোহোৱা হৈ গ'ল চৰকাৰে পাবলগীয়া ৰাজহটো পোনে পোনে পাব ইয়াৰ এই এই কামৰ ফলত আমাৰ কনষ্ট্ৰাকশ্যন উদ্যোগো বাঢ়িব ৰাজহো বাঢ়িব আৰু কৰাপশ্যনো নোহোৱা হ'ব ফৰেষ্ট ডিপাৰ্টমেণ্টটোৰ অধ্যক্ষ মহোদয় মই কোনো ৰয়েলটি বৃদ্ধি কৰাৰ বাবে কোনো প্ৰস্তাৱ লোৱা নাই এক্সাইজ ফৰেষ্ট জি এছ টি কোনো টেক্সৰ সংযোজন কৰা নাই অৰুন্ধতীও হ'ব অৰুণোদয়ো হ'ব অসম দৰ্শনো হ'ব উত্তৰণো হ'ব চাহ বাগিচালৈ বিনামূলীয়া চাউলো যাব গাঁৱলৈ বিনামূলীয়া চাউল যাব কিন্তু কোনো ধৰণৰ নতুন টেক্স আমি এই বিভাগকেইটাত প্ৰৱৰ্তন কৰা নাই এতিয়া আহিলে পৰিবহণ বিভাগ অধ্যক্ষ মহোদয় ইয়াতো আমি কৃতিত্ব ল'ব লাগিব 2015-16 পৰিবহণ টেক্স আছিল 453 কোটি টকা এতিয়া অধ্যক্ষ মহোদয় 4 বছৰতে আমি ডাবল কৰিলোঁ 850 কোটি টকা এটকাও ৰেজিষ্ট্ৰেশ্যন চাৰ্জ আমি বঢ়োৱা নাই বাজেটৰ আৰম্ভণিতে মই কৈছিলোঁ ব্যক্তি জীৱনৰ সততা যেতিয়া মই 4টা প্ৰিন্সিপল গাই গৈছিলোঁ বাজেটৰ হয়তো সকলোৱে বুজি পোৱা নাই যে মই এই প্ৰিন্সিপলকেইটা কিয় কৈ গৈছিলোঁ অধ্যক্ষ মহোদয় এই লাইনকেইটা সদায় সৰুগত কৰি আমি আগবাঢ়িছোঁ আৰু 5 নম্বৰ যিটো পেৰেগ্ৰাফ তাতে আমি কৈছিলোঁ যে বাজেটত আমাৰ সুশাসনৰ মডেলটোৰ 4টা স্তম্ভ আছিলে ব্যক্তি জীৱনৰ সততা ৰাজনৈতিক অন্তৰ্ভুক্তিকৰণ প্ৰশাসনিক ৰাজ্যতা আৰু জন অংশীদাৰিত্ব পাব্লিক পাৰ্টিচিপেশ্যন যিসকল শাসনত আছে তেওঁলোকৰ ইণ্ডিভিজুৱেল ইণ্টিগ্ৰিটি কাৰণ শাসনত থাকিলে যদি ব্যক্তি জীৱনৰ সততা নহয় এই কাম সম্ভৱ নহয় অসমৰ ইতিহাসত কেতিয়াও কোনো 5টা বছৰত টেক্স কালেকশ্যন ডাবল হোৱা নাই 20% গ্ৰ'থ কোনেও ল'ব পৰা নাই 4 বছৰত এইখন চৰকাৰে যদি ইতিহাসত কিবা থৈ যায় এইটোৱে থৈ যাব যে ব্যক্তি জীৱনৰ সততাৰ জৰিয়তে 20% 25% টেক্সৰ গ্ৰ'থ কৰি আজি অসমৰ পাব্লিক এক্সপেণ্ডিচাৰ মাত্ৰ 4টা বছৰত 30,000 কোটি টকা বঢ়াবলৈ সক্ষম এই কথাবিলাক শুনিবৰ কাৰণেও সাহস লাগিব আৰু সাহস থকা মানুহ সাহস থাকিলে বহি থাকিব নহ'লে সাহস লাগিব অধ্যক্ষ মহোদয় পৰিবহণ বিভাগতো আমি কোনো টেক্স লগাব খোজা নাই খালি তৎকাল যদি কোনোবাই লাইচেঞ্চ ল'ব খোজে তেতিয়াহ'লে অধ্যক্ষ মহোদয় আমি এটা সৰু মাচুল ল'ম যে এদিনতে আমাক লাইচেঞ্চ লাগে তেতিয়াহ'লে আমি এটা তৎকাল মাচুল এটা ল'ম আৰু অহা বছৰো আমি 20% গ্ৰ'থ পাম তাক আমি বিশ্বাস কৰোঁ অধ্যক্ষ মহোদয় অসমৰ ইতিহাসত 5টা বছৰ একেলগে বাজেট দিয়াৰ কীৰ্তিমান ফকৰুদ্দিন আলী আহমেদ ডাঙৰীয়া কামাখ্যা স্মৃতিপাঠী মতিলাল বৰা এইসকলে লাভ কৰিছিল কেইবাজনো মুখ্যমন্ত্ৰীয়ে বিত্তমন্ত্ৰীৰ অতিৰিক্ত দায়িত্ব থাকোঁতে কৰিছিল কিন্তু অধ্যক্ষ মহোদয় 5টা বছৰ এনেকুৱা নাছিল যিটো 5 বছৰত এজন ব্যক্তিয়ে এজন বিত্তমন্ত্ৰী এজন মুখ্যমন্ত্ৰীয়ে এটকা টেক্স বৃদ্ধি নকৰাকৈ বাজেট দিছে এই 5 বছৰ আমাৰ কাৰণে এয়া আছিল এক ভীষণ সফলতা এডমিশ্যন ফিজ বঢ়োৱা নাই এডমিশ্যন ফিজ কমোৱা হৈছে মেডিকেলৰ টেক্স বঢ়োৱা নাই অটল অমৃত অভিযান দিয়া হৈছে কিন্তু টেক্স ক'তো বঢ়া নাই আনকি চাহ বাগিচাৰ সেউজীয়া কেঁচপাতৰ ওপৰত থকাও টেক্স আমি উদ্ৰ কৰিছোঁ অধ্যক্ষ মহোদয় এটা কৈছে বাজেট লীক হৈছে বাজেটটো এইখন এতিয়ালৈকে যিমান পঢ়ি আছিলোঁ ডেভেলপমেণ্ট পঢ়িলোঁ যিসকলে বিত্ত চাইছে বাজেটখন অধ্যক্ষ মহোদয় আমি ইয়াত লিখা নাই কিয় লিখা নাই কম্পিউটাৰত আজিকালি মেম্বাৰসকলৰ কাৰণে আমি ডিজিটেলাইজ বাজেট কৰিছোঁ
আর ডিজিটালাইজ বাজেট আমেরিকা তো হেক হব পারে, নাইজেরিয়া তো হেক হব পারে, হেকিং ইজ এ নর্মেল নর্মস। সেই কারণে আমি রাজ্য সরকারে সিদ্ধান্ত লৈছিলোঁ যে আমি বাজেট কম্পিউটারত দিম, কিন্তু ট্যাক্সেশন প্রপোজালটো আমি কম্পিউটারত নিদিও। এতিয়া যদি গুগলত চাও বাজেটখন, এই প্রপোজালখিনি আহি গেল, মই কই থাকোতে আহিলে, কিন্তু কিতাপত নাই। এতিয়াহে আমি অধ্যক্ষ মহোদয়ৰ অনুমতি লৈ সংযোজন কৰিম। অধ্যক্ষ মহোদয়, এতিয়া মই মোৰ ট্যাক্সেশন প্রপোজালত আহিছোঁ। পঞ্চমখন বাজেট প্রকৃতার্থত নির্দিষ্ট ভূমিকর রাজস্বর দরে কিছুমান নির্দিষ্ট দ্রব্য আমি পর্যায়ক্রমে কর বিলোপ করছো। তদুপরি 1990 চনের অসম করারোপণ আইন অনুসরি সেউজিয়া চাহপাতর উপর প্রযোজ্য আরোপণ কর, লেভি আর পেমেন্ট অফ ট্যাক্স 2021 31 ডিসেম্বরলে 3 বছরের বাবে মূলতবী রখা হয়েছে। ই একমাত্র সম্ভব হয়েছে দুর্নীতির বিরুদ্ধে অব্যাহত রখা আমার ব্যবস্থা আৰু ৰাজ্য সংগ্ৰহ বৃদ্ধিৰ বাবে থকা আমাৰ মনোযোগ। টেক্স প্ৰপোজেল, অধ্যক্ষ মহোদয়, 2020-21 চনৰ বাজেট প্ৰাককলনলৈ আগবঢ়াৰ আগতে মই এই পবিত্ৰ সদনত কেতবোৰ অতিৰিক্ত প্ৰস্তাৱ আগবঢ়াব খুজিছোঁ। মহোদয়, মই সদায় কৈ অহাৰ দৰে ৰাজ্যখনৰ সম্পদৰ ওপৰত প্ৰথম অধিকাৰ হৈছে দিব্যাংগসকলৰ। আজি মই দাখিল কৰা বাজেটখনত অন্তঃসলিলাৰ দৰে প্ৰবাহিত হৈ আছে এটি দৰ্শন, সেয়া হৈছে দিব্যাংগ জ্যেষ্ঠ নাগরিক আর মহিলাসকলৰ প্রতি আমার দায়িত্ব আর কর্তব্যবোধ। এই দর্শনের দ্বারা অনুপ্রাণিত হয়ে মই তলত দিয়া ঘোষণা কেটা আগবাব খুঁজিছো। তৎকালীনভাবে কার্যকরী হওয়াক আজির প্রায় পেট্রোল আর ডিজেলের উপর থাকা আমার ট্যাক্স 50 পয়সাক আমি হ্রাস করব খুঁজি, বহাব খোঁজা নাই, আমি কমাবর সিদ্ধান্ত লৈছো। অধ্যক্ষ মহোদয়, যেটা আমি এগ্রিকালচারেল ইনকাম ট্যাক্স লোক, সেই এগ্রিকালচারেল ইনকাম ট্যাক্স অহা 3 বছরের বাবে আমি প্রত্যাহার করব খুঁজিছো, যাতে যাবার আমি সেচ উইথড্র করলো, এইবার আমি এগ্রিকালচার ইনকাম ট্যাক্স উইথড্র করছো। মই 1952 চনের মতিরাম বরাই দিয়া দাখিল করা বাজেটখন পড়ছিল, তেতিয়া অসমৰ মেইন উৎস আছিলে খাজনা আৰু এগ্রিকালচার ইনকাম ট্যাক্স। সময় পরিবর্তন হল, আজি আমি এগ্রিকালচার ইনকাম ট্যাক্স 3 বছরের কারণে আমি বন্ধ করল, যাতে চাহ উদ্যোগে লাভ করব পারে। অধ্যক্ষ মহোদয়, খুব একটা ভাল আসনি মই নাজানো কিমান দূর হয়, বহুত পরিয়াল আছে তেওঁলোকৰ দিব্যাঙ্গ সন্তান আছে। এতিয়াৰ পৰা যদি সেই পরিয়ালে দিব্যাঙ্গ সন্তানসকলৰ নামত যদি মাটি বাড়ি কিনে ঘর করে, তেতিয়াহলে তেওঁলোকে কোনো ধরনের রেজিস্ট্রেশন স্টাম্প ডিউটি দিব না, মাত্র দিব্যাঙ্গজনের নামত তেওঁৰ যাতে একটা সিকিউরিটি হয়। ফ্ল্যাট কিনিলো, দিব্যাঙ্গ লড়াজনের নামত রেজিস্টার করলো, মাটি কিনিলো, দিব্যাঙ্গ ছোৱালীটোৰ নামত রেজিস্টার করলো, তেতিয়া স্টাম্প ডিউটি আর রেজিস্ট্রেশন ডিউটি একো দিব নালাগে। তার মানে 1 লাখ টকাৰ মাটি কিনিলে 8,000 টকা রেহাই পাব। খালি আমি অনুরোধ করিম যে দিব্যাঙ্গ ব্যক্তিজনের নামত তেওঁলোকে ঘর মাটি কিনক। অধ্যক্ষ মহোদয়, মই তৃতীয় প্রস্তাব আনিছো, যদি দিব্যাঙ্গ লড়াটোর নামত গাড়িখন কিনে, সন্তান দিব্যাঙ্গ, গাড়িখন লড়াটোর নামত কিনে, স্কুটারজন লড়াটোর নামত কিনিম, সেই দিব্যাঙ্গ লড়া ছোৱালীৰ নামত যদি কোনোবাই গাড়ি মটর কিনে, তেতিয়ালে মটর ভেহিকেলৰ যিটো রেজিস্ট্রেশন ফি, সেইটো মাত্র আধা দিলে হল, আধা আমি সম্পূর্ণভাবে রেহাই করে দিম। অধ্যক্ষ মহোদয়, সরকারি চিকিৎসালয় এতিয়াৰ পৰা দিব্যাঙ্গ ব্যক্তি সকল গলে, বিপিএল হক বা নহক, এমআরআই সিটি স্ক্যান একো পয়সা দিব নালাগে, সম্পূর্ণভাবে বিনামূলীয়াকৈ যাব, তেওঁলোকে একো দিব নালাগে। অধ্যক্ষ মহোদয়, এইবার যেতিয়া পূজা আহিব, অসম সরকারের অধীনত যিমান দিব্যাঙ্গ কর্মচারী কাম করে, পূজাত আমি তেওঁলোকক 2,000 টকাৰ এটা পূজা বানচ আমি আগবঢ়াম। তার উপরও দীনদয়াল দিব্যাঙ্গ সাহায্য আসনির যে 1,56,000 দিব্যাঙ্গ লোকে মাহেকি সাহায্য পাই আছে, তেওঁলোকৰ একাউন্টত আমি পূজার মাহত 1,000 টকাৰ জায়গা 2,000 টকা আমি আগে, যাতে এই পূজা সকলোরে কারণে ভালে ভালে যায়। কোনোবাই যদি কয় মোক পূজার সময়ত নালাগে, ঈদর সময়ত দিয়ক, সেইটো অপশনও আমি কম, কোনোবাই যদি কয় বড়দিনের সময়ত দিয়ক, তেনেকুৱা কোনো কথা নাই, যোনে যেতিয়া কয়। ইয়াৰ ওপৰত অধ্যক্ষ মহোদয়, কোনোবা মহিলাই যদি, পুৰুষৰ নামত নহয়, মহিলাই যদি ইলেক্ট্ৰিকেলি চলা যদি গাড়ী বাহন কিনে,
তেতিয়া তেওলোকৰ পঞ্জীয়ন মাছুল আমি আধা কৰি দিম ডিজেল পেট্ৰলৰ দাম কমিলে আজিৰ পৰা দিব্যাংগ সকলৰ বাবে আমি কিছু লগত থিয় হোৱাৰ সুযোগ পালো মহিলা সকলৰ বাবেও হোৱাৰ সুযোগ ললো অধ্যক্ষ মহোদয় মই আপোনাৰ অনুমতি বিচাৰিম যে এই ঘোষণাখিনি লিখিত বাজেটৰ অন্তৰ্গত কৰাৰ বাবে অনুমতি প্ৰদান কৰা হ'ব অধ্যক্ষ মহোদয় শেষৰ পেৰাগ্ৰাফটোৰে সামৰণি মাৰিব খুজিছো অৰুণোদয় আসনিখন যেতিয়া আমি 834 টকা দিম এইটো প্ৰথম বছৰ দ্বিতীয় বছৰত দুখীয়া মানুহ এজনক পূজাত 1000 টকা বেছিকৈ লাগে পূজাৰ মাহটোত আমি 1000 টকা বেছিকৈ 2000 দিব পাৰি কলেজৰ এডমিশ্যনৰ মাহটোত ল'ৰাজনক বেছি টকা লাগে সেই মাহটোত 1000 টকাকৈ 2000 টকা দিব পাৰি সৰু সৰু আঁচনিবিলাক আমি চলাব নালাগে যেনেকৈ জি এছ টি হ'ল সৰু সৰু টেক্সবিলাক চব এণ্টাৰটেইনমেণ্ট টেক্স কিবা টেক্স চব সমাহিত কৰি জি এছ টি হ'ল চৰকাৰে কুহিত দিছোঁ অমুক দিছোঁ হাজাৰটা আঁচনি আমি দিওঁ কিন্তু পূজাৰ মাহটোত যদি 27 লাখ দুখীয়া পৰিয়ালে 1000ৰ জেগাত একাউণ্টত 2000 যায় অন্তত দুখীয়া পৰিয়ালটোৱেও এযোৰ কাপোৰ কিনিব পাৰিব মেট্ৰিকৰ পৰীক্ষাৰ মাহটোত ল'ৰা ছোৱালীয়ে গাখীৰ খাব লাগে সেই মাহটোত পুষ্টিকৰণৰ বাবে 1000ৰ জেগাত আমি 500 আৰু বঢ়াই দিলোঁ অৰুণোদয় হ'ল দৰিদ্ৰজনক সেৱা কৰাৰ বাবে আমাৰ অমোঘ অস্ত্ৰ এই বছৰটো আমি একো কৰিব নালাগে যদি আমাৰ কাৰ্যকালত আমি অৰুণোদয়ৰ জৰিয়তে যদি 28 লাখ লোকক দৰিদ্ৰ লোকক জীৱনৰ প্ৰাণ দিব পাৰোঁ সঞ্জীৱনী দিব পাৰোঁ তাতকৈ এই বিধানসভাৰ বাবে ডাঙৰ কৃতিত্ব আন একোৱে হ'ব নোৱাৰে 1000 টকা 2000 হ'ব 2000 টকা 3000 হ'ব বছৰি 10000 টকা দিয়া পুঁজি মাহেকী পাব এই বাজেটৰ আত্মা লুকাই আছে অৰুণোদয় 28 লাখ পৰিয়াল এটা পৰিয়ালত যদি 5 জন কৰি মানুহ ধৰোঁ এই বাজেটে অসমৰ 3 কোটি জনসাধাৰণৰ 50% 1.5 কোটি জনসাধাৰণক স্পৰ্শ কৰিব আজি যিসকলে উঠি গৈছে তেওঁলোকে অলপ পিছতে ক'ব আমাৰ সমষ্টিত আমি কোটা পাম নে নাপাম আমি নিৰ্বাচনৰ সুবিধা পাম এই হৈছে এইখন বিধানসভাত বহু দিনলৈ যদি ৰোমন্থন কৰিব এই আঁচনিটোৰ সফলতা সফলতাৰ কৃতিত্ব অসমৰ ৰাইজৰ এই বাজেটত লিখিছোঁ যদি বিফল হয় ইয়াৰ একমাত্ৰ দায়িত্ব মই মোৰ পাতি ল'ম অধ্যক্ষ মহোদয় এতিয়া মই বাজেটৰ প্ৰাককলন দিব খুজিছোঁ 2020 শেষ পেৰাগ্ৰাফটো 2020-21 বৰ্ষৰ বাজেট প্ৰাককলনত ৰাজ্যখনৰ একত্ৰিত নিধিত মুঠ 10 কোটি 52 একত্ৰিত নিধিত 1,10,52,46.23 কোটি টকাৰ প্ৰাপ্তি প্ৰদৰ্শন কৰা হৈছে ইয়াৰ বিপৰীতে 91,09,30 কোটি টকা ৰাজহ শিতানত আৰু বাকী 13,03,15 কোটি টকা মূলধন শিতানত বিভিন্ন উৎসৰ পৰা একত্ৰিত নিধিৰ আনুমানিক প্ৰাপ্তিৰ হিচাপ মই তালিকা নম্বৰ 1ত উল্লেখ কৰিছোঁ ৰাজহুৱা শিতানত 1,77,48.16 কোটি টকা যোগ হোৱাৰ পিছত সৰ্বমুঠ আদায়ৰ পৰিমাণ হ'ব 2,82,294.39 কোটি টকা ইয়াৰ বিপৰীতে 2020-21 বৰ্ষত ৰাজ্যখনৰ একত্ৰিত নিধিৰ পৰা সৰ্বমুঠ ব্যয়ৰ পৰিমাণ 1,03,761.63 কোটি হ'বগৈ অৰ্থাৎ অধ্যক্ষ মহোদয় এই বছৰ আমি ব্যয় কৰিম 1,03,000 কোটি টকা এইটো আমি লক্ষ্য বান্ধি লৈছোঁ অধ্যক্ষ মহোদয় ইয়াৰ বিপৰীতে ৰাজহ শিতানত 82,796 কোটি টকা মূলধন শিতানত 20,984.65 কোটি টকা 2020-21 বৰ্ষৰ একত্ৰিত নিধিৰ মঞ্জুৰি অনুযায়ী ব্যয়সমূহৰ প্ৰাককলন তালিকা নম্বৰ 2 দেখুওৱা হৈছে ৰাজহুৱা শিতানত হোৱা ব্যয়ৰ 1,76,598.66 কোটি টকাৰে বছৰটোৰ সৰ্বমুঠ প্ৰাককলিত ব্যয়ৰ পৰিমাণ 2,80,360.29 কোটি টকা এইদৰে বছৰটোত হোৱা প্ৰাককলিত লেনদেনৰ বাবদ আনুমানিক 1,934.10 কোটি টকা ৰাহি হ'ব ইয়াৰ লগতে
বছৰটোৰ আৰম্ভণিৰ ঘাটি 3183.60 কোটি টকাৰ হিচাপ মিলালে 2020-21 বৰ্ষৰ শেষলৈ বাজেট ঘাটিৰ পৰিমাণ 1249 কোটি টকা হ'বগৈ। অধ্যক্ষ মহোদয়, বৰ্তমান চৰকাৰৰ বিত্তমন্ত্ৰী হিচাপে এইখনেই মোৰ শেষ বাজেট বুলি বাজেট বক্তৃতাৰ আৰম্ভণিতে মই কৈছিলোঁ। চৰকাৰৰ বহুখিনি সফলতাৰ কথা মই বৰ্ণনা কৰিলোঁ। তৎসত্ত্বেও উভতি চালে এনে ভাৱ হয় আমি বহুখিনি কাম যেন আৰু ভালকৈ ৰূপায়ণ কৰিব পাৰিলোহেঁতেন। অতি বিনম্ৰতাৰে মই ক'ব বিচাৰিছোঁ, 2016 চনৰ 26 মে'ত মই আৰু মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ চৰকাৰখনে অসমৰ জনসাধাৰণক যি প্ৰতিশ্ৰুতি দিছিলোঁ সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ আমি আপ্ৰাণ চেষ্টা চলাইছিলোঁ। আমাক আশীৰ্বাদ দিয়াৰ বাবে আৰু সেৱা আগবঢ়াবলৈ সুযোগ দিয়াৰ বাবে অসমবাসীৰ ওচৰত আমি কৃতজ্ঞ। অধ্যক্ষ মহোদয়, মই বিশ্বাস কৰোঁ আমাৰ পৃষ্ঠপট, বিশ্বাস, আশা আকাংক্ষাবোৰ ভিন্ন ভিন্ন হ'ব পাৰে, কিন্তু আমি সকলোৱে অসমক ভাল পাওঁ, অসমক লৈ গৌৰৱ কৰোঁ। আমাৰ পূৰ্বপুৰুষে বাস কৰা এই ভূমিৰ অধিবাসী হিচাপে আমাৰ সকলোৱে নিবিড়ভাৱে ইজন সিজনৰ লগত জড়িত আৰু আমি হাঁহি আৰু চকুলোৰো সমভাগী। এইখন আমাৰ ঘৰ য'ত বৈচিত্ৰ আৰু প্ৰগতি হাতত ধৰা ধৰিকৈ আগবাঢ়ি যায়। আমাৰ লক্ষ্যবোৰ ভিন্ন হ'ব পাৰে, কিন্তু মত পাৰ্থক্যবোৰ একাষৰীয়াকৈ থৈ সংঘাত অৱসানৰ চেষ্টা কৰি আমি অসমখনক ভাগ্যলিপিৰ সুন্দৰ দিশেৰে আগুৱাই নিবলৈ সক্ষম। মহোদয়, আমি কিন্তু আমাৰ এই সাফল্যসমূহত সন্তুষ্ট হৈ থমকি নৰওঁ। অনাগত দিনবোৰতো জন্মভূমিৰ সেৱাৰ অৰ্থে সদা সচেষ্ট হৈ থাকিবলৈ আমাৰ আন্তৰিক হাবিয়াস আছে, আৰু এই হাবিয়াস শেষৰ কণ উশাহ থকালৈকে আমি বুকুত বহন কৰিম। সন্মানীয় অধ্যক্ষ মহোদয়, এই বাজেট উত্থাপনৰ বক্তব্য পদ্মশ্ৰী শ্ৰীমতী নলিনী বালা দেৱীৰ এটি সুবিখ্যাত কবিতাৰ এটা পংক্তিৰ উদ্ধৃতিৰে সামৰণি মাৰিব খুজিছোঁ, যি কবিতাটিয়ে মোৰ দৰে অসংখ্যজনক জননী জন্মভূমি অসমৰ বাবে উৎসৰ্গিত মনোভাৱেৰে কাম কৰি যাবলৈ উদ্বুদ্ধ কৰি আহিছে। মেলিলোঁ প্ৰথম চকু তোমাৰ কোলাতে আই জনমৰ আদিম পুৱাত, মুদিম আকৌ চকু তোমাৰ কোলাতে শুই জীৱনৰ শেষ সন্ধিয়াত, তোমাৰ এই ধূলি বালি তোমাৰ আকাশ বায়ু আই মোৰ সৰগৰ বাস, তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি তুমি মোৰ তীৰ্থৰ প্ৰবাহ, দুখীয়াৰ ভগা পজা একেখনি তীৰ্থ তাত একেখনি পুণ্যৰ আশ্ৰম, মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ লওঁ যেন পুনৰ জনম। জয় অসম, জয় হিন্দ।